Hello everyone, আশা কৰোঁ সব ভালে আছে। So welcome to a new video of class 11 physics. So আমি এটা আমাৰ ভিডিও সিৰিজ কন্টিনিউ কৰি আছিলো। সেই ভিডিও সিৰিজত মই যিমান বিলাক আমাৰ প্ৰিভিয়াস ইয়াৰ কোৱেশ্চন আছিল সেই গুটেই বিলাক মই ডিসকাস কৰি দিছিলো উইথ প্ৰপাৰ সলিউশন। So সেই সিৰিজৰে আমি আজি কন্টিনিউ কৰিম আৰু সেই কন্টিনিউশনত আমি আজি কি কৰিব ওলাইছো চোৱা যে লাষ্ট আমাৰ 9 ইয়াৰ্ছৰ that means 2023 পৰা 2015 লৈকে এই লাষ্ট 9 ইয়াৰ্ছৰ যিমান বিলাক আমাৰ 5 মাৰ্কৰ কোৱেশ্চন আছে সেই গুটেইখিনি মই ডিসকাস কৰিব ওলাইছো। আচ্ছা ইয়াতে মই এটা কৈ থব বিচাৰিছো মানে এটা কথা হেতু হৈছে যে ডিউ টু কোভিড সিনাৰিও 2020 আৰু 2021 যদিও আমাৰ ফাৰ্ষ্ট ইয়াৰ যোনটো ফাইনেল এক্সামিনেশন যদিও হেতু ওয়ান নাছিলে বাট এই যোনটো ভিডিও এই ভিডিওত মই সেই দুটা বছৰৰ যোনটো মানে যখন কোৱেশ্চন পেপাৰ আছিলে সেই কোৱেশ্চনখিনি মই ধুনীয়াকৈ ডিসকাস কৰি দিম আৰু এই যোনটো ইয়াৰ যোনটো পিডিএফ এই পিডিএফটো মোৰ এটা WhatsApp গ্ৰুপ আছে সেই গ্ৰুপটোৰ যোনটো লিংক সেই লিংকটো মই ডেসক্ৰিপচনত দি দিম তাত গৈ তোমালোকে এই পিডিএফটো পাই যাবা আৰু যদি কোনোবা ষ্টুডেন্ট দেৰিকেও যদি সেই গ্ৰুপটোত এড হোৱা তেনেহলে সেই গ্ৰুপটোৰ পৰা মোৰ যোনটো WhatsApp নাম্বাৰ এইটো কালেক্ট কৰিবা আৰু তাত তোমালোকে মেছেজ দিলে ইয়াৰ যোনটো পিডিএফটো মই তোমালোকক পাৰ্সোনালি ধুনীয়াকৈ তোমালোকক মই দি দিব পাৰিম। আচ্ছা এতিয়া আমি সময় নষ্ট নকৰো আমি ডাইৰেক্টলি এই ভিডিওটোলৈ আগবাঢ়িছো। ওকে আমাৰ ফাৰ্স্ট কোৱেশ্চনটোলৈ আহিছো। ফাৰ্স্ট কোৱেশ্চনটো কি কৈছে ফাইন্ড দা ম্যাগনিটিউড অফ দা ৰিজাল্টেন্ট অফ টু ভেক্টৰস A vector and B vector in terms of their magnitude and angle theta between them. Obtain the condition for maximum and minimum values of the resultant vector. So question to 5 marks or karone aisile. So keneke dia ase 3 plus 1 plus 1 মানে ফার্স্ট এই যোনটো আমাৰ ইয়াত কৈছে যে আমি ৰিজাল্টেন্টৰ ম্যাগনিটিউড উলিয়াব লাগে সো তাৰ কাৰণে 3 মাৰ্কস দিয়া আছে আৰু দুটা আমাক কন্ডিশন খুদিছে তাৰ কাৰণে 1 plus 1 সো টোটাল এটো 5 মাৰ্কসৰ কোৱেশ্চন হয় আৰু এটো দুটা বছৰ আহিছে সোৱা এটো 2021 আৰু 2022 এই দুটা বছৰ কন্টিনিউয়াসলি এই কোৱেশ্চনটো দিয়া হৈছে। এতিয়া আমি ইয়াৰ আনসাৰটোলৈ যাম। Let the two vectors A vector and B vector incline to each other at an angle theta as shown in the diagram. या ধুনীয়াকৈ ডায়াগ্ৰামটো দিয়া আছে মই এবাৰ ডায়াগ্ৰামটো বুজাই লওঁ সোৱা। সো আমি দুটা ভেক্টৰ এড কৰিম কোন দুটা ভেক্টৰ সো এটা হৈ গল আমাৰ A ভেক্টৰ এইটো যাক আমি OP বুলি কৈছো আৰু এটা হল আমাৰ B ভেক্টৰ এইটো যাক আমি OQ বুলি কৈছো মানে এই A ভেক্টৰ আৰু এই কি B ভেক্টৰ সো এই দুটা ভেক্টৰ আমি এড কৰিম যত A আৰু B মাজৰ যোনটো এংগল এই এংগলটো আমাক দিয়া হৈ আছে এংগলটো কিমান বুলি কৈছে থিটা বুলি কৈছে এইটো মানে এই এংগলটো আমাক দিয়া হৈ আছে দিস ইজ দ্য এংগল বিটুইন A ভেক্টৰ এন্ড B ভেক্টৰ এন্ড দ্যাট ইজ থিটা হল। এতিয়া আমি এই যোনটো এডিশন ধৰি লোৱা এই এডিশনটো আমি এতিয়া প্যাৰালেলোগ্ৰাম ল ভেক্টৰ এডিশনৰ মতে কৰিছো যত আমি কি কৰিম সোৱা এই যোনটো B ভেক্টৰ আছিল সো B ভেক্টৰ এটা ইকুৱেল B ভেক্টৰ আমি ইয়াত এজিউম কৰি লৈছো আৰু সিমিলাৰলি এই যোনটো A ভেক্টৰ আছিল এই A ভেক্টৰ এটা ইকুৱেল A ভেক্টৰ আমি ইয়াত এজিউম কৰি লৈছো মানে ইয়াত আমি এটা এটো কি এটা আমি প্যাৰালেলোগ্ৰাম পাই গৈছো হল। এতিয়া ডেৰিভেশনটোৰ কাৰণে আমি কি কৰিম এই যে আমাৰ OP লাইনডাল আছিল OP লাইনডাল মই অলপমান এনেকৈ এক্সটেন্ড কৰি দিলো ঠিক আছে অলপমান এক্সটেন্ড কৰি দিয়াৰ পাছত এই যোনটো আমাৰ S পইণ্ট আছিল S পইণ্টৰ পৰা মই এডাল পাৰপেন্ডিকুলাৰ টানিলো মানে এই যোনডাল SN is perpendicular to this ON ঠিক আছে মানে পাৰপেন্ডিকুলাৰ মিন্স এই যোনটো আমাৰ এংগল এই এংগলটো আমাৰ কিমান বনিছে 90 ডিগ্ৰী বনিছে। নেক্সট হোৱা এই লাইন দুডাল এডাল লাইন আৰু এডাল লাইন কি প্যাৰালেল সো ডেফিনেটলি যদি ইয়াত এই এংগলটো থিটা হয় মন কৰিবা দেই থিটাটো হল A ভেক্টৰ আৰু B ভেক্টৰ মাজৰ এংগল যদি ইয়াত এই এংগলটো থিটা হয় অবভিয়াসলি এই এংগলটো কিমান হ'ব থিটা হৈ যাব। এতিয়া চোৱা এতিয়া ইয়াত ৰিজাল্টেন্ট কোনটো হ'ব যেহেতু আমি প্যাৰালেলোগ্ৰাম ল ভেক্টৰ এডিশন ইউজ কৰিছো সো দ্যাট মিন্স এই প্যাৰালেলোগ্ৰামটোৰ যোনডাল ডায়াগোনাল কোনডাল চোৱা ডায়াগোনাল চাবলৈ গলে দুটা থাকে কাৰ ক্ষেত্ৰত এটা প্যাৰালেলোগ্ৰামৰ ক্ষেত্ৰত সো এডাল হল এডাল কিন্তু ইয়াত আমি ৰিজাল্টেন্টৰ কাৰণে এডাল মানে এই কিউ পৰা পি কানেক্ট কৰা কোনো আমি ইয়াত ডায়াগোনাল নলওঁ ইয়াত ডায়াগোনাল কোনডাল হৈ যাব এই ওৰ পৰা এস কানেক্ট কৰা এই যোনডাল ভেক্টৰ সো এইডাল হৈ গল আমাৰ এডাল ডায়াগোনাল আৰু ইয়াকে আমি কি বুলি কম ৰিজাল্টেন্ট কাৰ ৰিজাল্টেন্ট A আৰু B ভেক্টৰৰ ৰিজাল্টেন্ট সো লিখা আছে সোৱা r যোনটো ৰিজাল্টেন্ট ভেক্টৰ এটো আমি কেনেকৈ পাইছো বাই ভেক্টৰিয়েলি এডিং A ভেক্টৰ এন্ড B ভেক্টৰ আৰু মন কৰিবা এই যোনটো আমাৰ r ভেক্টৰ মানে এইডাল সোৱা এইডাল এই ওৰ পৰা s লে সো এই যোনটো আমাৰ r ভেক্টৰটো আকৌ A লগত কিমান এংগল কৰিছে বিটা এংগল কৰিছে মানে ইয়াত এংগল দুটা আছে এটা হৈ গল থিটা এংগল আৰু এটা হৈ গল কি বিটা এংগল থিটা এংগলটো কাৰ মাজৰ থিটা হৈছে A আৰু B মাজৰ এংগল yes আৰু বিটা এংগলটো কাৰ মাজৰ বিটা এংগলটো হৈ গল ৰিজাল্টেন্ট আৰু A ভেক্টৰৰ মাজৰ এংগল হৈছে। এতিয়া এই কথাখিনি ধুনীয়াকৈ লিখি থোৱা আছে সোৱা মই ধুনীয়াকৈ দি দিছো now according to the law of vector addition এইটো সোৱা r vector can be written as A vector plus B vector যাক আমি OS vector equals to OP vector plus OQ vector বুলিও ক'ব পাৰো because এই A vector মানে এইটো OP vector বুলি ক'ব পাৰি B vector মানে ইয়াক OQ vector বুলিও ক'ব পাৰি আৰু R vector মানে ইয়াক
ও এছ ভেক্টৰ বুলিও ক'ব পাৰি বা তোমালোকে এনেকৈ লিখাতকৈ তোমালোকে ডাইৰেক্ট এনেকৈ লিখিবা তাৰপিছত হিয়াৰ let us drawn SN perpendicular to OP অকন আগত কৈ থোৱা আছে মানে আমি যে এই পারপেন্ডিকুলার আমি ড্ৰ কৰিছিলো হল এতিয়া চোৱা ইয়াত এই এংগল দুটা কিমান হ'ব থিটা হ'ব অকন আগত ধুনিয়াকে মই বুজাই দিছিলো যে এংগল SPN equals to angle QOP angle SPN equals to angle QOP এই দুটা কিমান হ'ব থিটা হ'ব ঠিক আছে তাৰ পিছত আমাৰ যোনটো OP ভেক্টৰটো ম্যাগনিটিউড কিমান হ'ব এ ইয়াৰ পাছৱা ওৰ পৰা পিলে এই লেন্থ বা ইয়াৰ যোনটো ম্যাগনিটিউড কিমান হ'ব এ সিমিলাৰলি OS কিমান হ'ব আৰু OS মানে ইয়াৰ পৰা ইয়ালে এই যোনটো লেন্থ এটো কিমান হ'ব আৰু আমাৰ যোনটো PS বা আমাৰ কি OQ চোৱা PS P পৰা S বা ওৰ পৰা Q সো ওৰ পৰা Q দি লেন্থ বা P পৰা S ৰ যোনটো লেন্থ কিমান হ'ব বি এখিনলৈকে আমাৰ ধুনিয়াকে হৈ গৈছে এতিয়া আমি কি কৰিম নাও কনসিডাৰিং ট্ৰায়াঙ্গল SNP ডায়াগ্ৰামটো চোৱা কোনটো ট্ৰায়াঙ্গল আমি কনসিডাৰ কৰিছো SNP আমি এই ট্ৰায়াঙ্গলটো কনসিডাৰ কৰি লৈছো মন কৰিছানে এই যোনটো আমাৰ ৰাইট এংগল ট্ৰায়াঙ্গল আমি সেই ট্ৰায়াঙ্গলটো কনসিডাৰ কৰিছো আৰু তাৰ পৰা মই কি উলিয়াম sin থিটা উলিয়াম সো আমি সবেই জানো sin থিটা ইকুৱেলস টু হোৱাট P by H P মানে কি পারপেন্ডিকুলার সো এট পারপেন্ডিকুলার হৈ গল এটো SN সো এটো কথা আমি কি লিখিলো SN লিখিলো আৰু H হৈ গল কিমান H হৈ গল আমাৰ PS ইয়াৰ পৰা ইয়ালে এটো হৈ গল আমাৰ H এটো আমি লিখিলো PS এতিয়া S নৰ জায়গাত আমি SN লিখিছো আৰু PS মানে কি B হয় এইটো চোৱা কত গল এইটো PS মানে কি B মানে P পৰা S ৰ যোনটো লেন্থ এটো কিমান B হৈতে সেম হ'ব সো আমি ইয়াত কি লিখিলো B লিখিলো এতিয়া তুমি ক্ৰস মাল্টিপ্লাই কৰিলো ক্ৰস মাল্টিপ্লাই কৰাৰ লগে লগে আমি ইয়াৰ পৰা কি পাই গলো চোৱা যে SN equals to এটো চোৱা ক্ৰস মাল্টিপ্লাই কৰিম সো SN equals to B sin থিটা ইয়াক দিলো মই ইকুৱেশন নম্বৰ 1 ক্লিয়াৰ হৈছে বুজি পাইছা মানে আমি ইয়াৰ পৰা SN ৰ ভ্যালু এটা পাই গলো Similarly, a same triangle to পৰা মই এবাৰ cos theta উলিয়াইছো so cos theta equals to এবাৰ কি হৈ যাব b by h so b is for base হৈ গল আমাৰ pn so pn divided by ps so p into s so pn ৰ জায়গাত pn আছে আৰু ps ৰ জায়গাত p পৰা s এই ps ৰ জায়গাত আমি কি লিখিলো b so b ইয়াত লিখি দিলো এতিয়া এটো আমি ক্ৰস মাল্টিপ্লাই কৰিলো so এটো ক্ৰস মাল্টিপ্লাই কৰাৰ লগে লগে আমি ইয়াৰ পৰা pn equals to কিমান পাই গলো চোৱা pn equals to আমি পাই গলো b cos theta এতিয়া এটোক আমি দিছো ইকুৱেশন নম্বৰ 2 সো এই স্লাইডৰ পৰা তোমালোকে অকল ইকুৱেশন 1 আৰু ইকুৱেশন 2 মনত ৰাখিবা কাৰণ ইকুৱেশন 1 ত আমি পাই আছো SN ৰ ভ্যালু কিমান b sin theta আৰু আমি 2 পৰা পাই আছো কাৰ ভ্যালু pn ৰ ভ্যালু কিমান b cos theta এতিয়া আমি ইয়াৰ পিছৰ স্লাইডটো লাগবাহিছো এতিয়া ইয়াৰ যোনটো আমাৰ পিছৰ স্লাইড আমি কি কৰিম চোৱা ডায়াগ্ৰামটো আমাৰ সেম আছে এতিয়া আমি ইয়াত আৰু এটা ট্ৰায়াঙ্গল কনসিডাৰ কৰিম দ্যাট ইজ ট্ৰায়াঙ্গল ONS ইয়াত আমি চাই লওঁ ONS ট্ৰায়াঙ্গল কোনটো so ONS this is O point yes this is N point and this is S point মানে আমি এই গুটে এই কমপ্লিট আমি ট্ৰায়াঙ্গলটো কনসিডাৰ কৰিছো আৰু এই ট্ৰায়াঙ্গলটো আমি কি কৰিম আমি পাইথাগোৰাছ থিওৰাম এপ্লাই কৰিম yes so তেতিয়া কি হৈ যাব চোৱা OS square equals to ON square plus SN square এইটো চোৱা OS square will be equals to ON square plus SN square clear হল এটো আমি পাইথাগোৰাছ থিওৰাম এপ্লাই কৰি আমি পাই গলো ইয়াৰ পিছৰ স্টেপটো চোৱা OS square equals to ON আছে দেখা পাইছানে এতিয়া এই ON মানে ইয়াৰ পৰা ইয়ালে এতিয়া এই ON ৰ জায়গাত আমি কি লিখিব পাৰিম ON will be equals to OP plus PN কথাটো একেই সেই কাৰণে ON ৰ জায়গাত আমি কি লিখিলো OP plus PN আৰু ইফালে SN নিজৰ জায়গাত আছে এতিয়া নেক্সট আমি এই যোনটো ইয়াত OS আছিল OS ৰ জায়গাত OS মানে কি ইয়াৰ পৰা ইয়াৰ যোনটো লেন্থ and that length is nothing but what r সেই কাৰণে আমি OS ৰ জায়গাত কি লিখিলো r লিখিলো তাৰ পিছত এটো আমাৰ a plus b ফৰ্মুলাত পৰি আছে a plus b হোল স্কয়াৰ ফৰ্মুলাত পৰি আছে সো কি হৈ যাব OP স্কয়াৰ plus PN স্কয়াৰ plus twice OP into PN এটা আমি ডাইৰেক্টলি পুট কৰিছো এটা OP জায়গাত কি হৈ যাব বা এটা কাম কৰো মই আগতে ভ্যালু কিটা এবাৰ পুট কৰি লও মই এতিয়া স্কয়াৰটো ভাঙা নাই কিয়া সো OP জায়গাত আমি a লিখিলো চোৱা OP মানে ইয়াৰ পৰা এটো so this length is OP means what a so OP জায়গাত আমি লিখিলো a plus এটো OP জায়গাত আমি a লিখিলো then PN এটা PN ৰ জায়গাত আমি ইয়াৰ আগৰ আমি যোনটো স্লাইড তাত আমি পাই থোৱা আছিল সো মই এবাৰ দেখুৱাই দিছো so এইটো
pn edu so pn equals to b cos theta আৰু মই লগতে কৈ দিও যত sn আহিব তাৰ জায়গাত আমি কি লিখিম b sin theta আমি লিখিম এতিয়া এই যোনটো আমাৰ pn আছিলে so pn ৰ জায়গাত ইয়াত মই ধুনিয়াকে ভ্যালু পুট কৰিম so pn equals to b cos theta আৰু এটো আমাৰ হোল স্কয়াৰ আছে প্লাস sn এই sn ৰ জায়গাত আমি কি লিখিম b sin theta আৰু এফালে আমাৰ হোল স্কয়াৰ ওপৰত আমাৰ স্কয়াৰটো আছে তাৰ পিছত r স্কয়াৰ equals to এতিয়া এই গুটেইটোক আমি এতিয়া a + b হোল স্কয়াৰ ফৰ্মুলাত ভাঙি দিম so কি হৈ যাব a স্কয়াৰ প্লাস a complete to b so b square plus twice ab cos theta clear hoise বুজি পাইছা আৰু এটোক আমি ভাঙি দিলো b sin theta আছিলে b sin theta গুটেটো উপৰ স্কয়াৰ আছিলে so b square into sin square theta তাৰ পিছৰ যোনটো স্টেপ মানে এই স্টেপটো আমি কি কৰিছো চোৱা so r square তেনেকৈ আছে so a square তেনেকৈ আছে এতিয়া আমি কি কৰিম এই b square cos square theta আৰু ইয়াত কি আছে b square sin square theta so এই দুটাৰ পৰা আমি b কমন ললো sorry b square আমি কমন ললো so b square কমন লোৱাৰ লগে লগে কি থাকি গল sin square theta plus cos square theta আৰু এফালে এটো আমাৰ b twice ab cos theta যেনেকৈ আছে হেতু তেনেকৈ মই ইয়া ধুনিয়াকে লিখি দিলো এতিয়া আমি সবেই জানো যে sin square theta plus cos square theta equals to কি হয় 1 হয় সেই কাৰণে আমি ফাইনালি কিমান পালো r square equals to a square plus b square plus twice ab cos theta আৰু ইয়াৰ পৰা ফাইনালি আমি এই লাইনটো পাই গলো that is r equals to root over a square plus b square plus twice ab cos theta আৰু আমাৰ ইয়া ধুনিয়াকে আমাৰ আনসাৰটো ওলাই গল এতিয়া যদিও এই কোৱেশ্চনটো সোধা নাই কেতিয়াবা আমাক ক'ব পাৰে যে এই যোনটো r আছিলে মানে r যোনটো ভেক্টৰ আছিলে সেই মানে r ভেক্টৰ মানে এইটো চোৱা যে r ভেক্টৰটো ডিৰেকচনটো কোনফালে আছে কেতিয়াবা এড কৰিব পাৰে সেই কাৰণে আমি r ভেক্টৰটো ডিৰেকচন বুলি কোৱা মানে আমি এই বিটা এংগেলটো উলিয়াব লাগিব ইয়েস কি কৈছো বুজি পাইছানে আৰু যদিও আমাক কোৱেশ্চনটো নাই সোধা ইয়াত মই এক্সট্ৰাকে দেখুৱাই দিছো যে এই ডাইৰেকচনক r ভেক্টৰ কেনেকৈ উলিওৱা হয় ইয়াত মই কৈ থোৱা আছে তোমালোকে এবাৰ ধুনিয়াকে চাই লবা ওকে এতিয়া আমি এই কোৱেশ্চনটো লাষ্টৰ পাৰ্টটোলৈ আহিছো যত আমাক দুটা কন্ডিশন খুদিছিলে এটা হল ম্যাক্সিমামৰ কাৰণে এটা হল কি মিনিমামৰ কাৰণে সেই দুইটা কন্ডিশন ইয়াত ধুনিয়াকে দি থোৱা আছে সো প্ৰথম কন্ডিশনটো কি হৈ যাব যে আমাৰ যোনটো থিটা এংগল এটো যেতিয়া 0 হৈ যায় এটো 0 হৈ যোৱাৰ লগে লগে আমি ইয়াত কিমান পাই যাম r = a + b পাই যাম আৰু সেকেন্ড যোনটো কন্ডিশন সেকেন্ড মানে কন্ডিশনটো কি হ'ব যেতিয়া আমাৰ theta equals to 180 হৈ যায় তেতিয়া ক্যালকুলেট কৰিলে আমি ইয়াৰ পৰা r equals to a minus মানে দুইটা আমি ডিফাৰেন্স পাই যাম সো দুটা কন্ডিশন ধুনিয়াকে লিখি থোৱা আছে তোমালোকে এবাৰ চাই লবা ফাইন সো এই কোৱেশ্চন কিন্তু বহুত বাৰ আহিছে দে এটো বহুত ইম্পৰ্টেন্ট কোৱেশ্চন হয় এটো ভেক্টৰ এডিশনৰ কোৱেশ্চন হয় তোমালোকে ভালদৰে অলপ চাবা এতিয়া আমি ইয়াৰ পিছৰ কোৱেশ্চনটোলৈ আহিছো চোৱা ইয়াৰ যোনটো পাছৰ কোৱেশ্চন এই কোৱেশ্চনটো চোৱা কেইবা বছৰ আহিছে চোৱা এই কোৱেশ্চনটো 2021 ত আহিছে 22 ত আহিছে দেন চোৱা 18 ত আহিছে আৰু 16 ত আহিছে মানে এই সেম কোৱেশ্চনটো 4 বছৰ আহিছে এতিয়া মই এটা কথা এড কৰি দিম যে সেম কোৱেশ্চন হয় বাট 4 নম্বৰ যোনটো কোৱেশ্চন তাত এই বস্তুটোৱে অলপমান চেঞ্জ কৰি দিয়া হৈছে সো কি চেঞ্জ কৰি দিয়া আছে মই এতিয়া ডিসকাস কৰিম তাৰ বাহিৰে চোৱা কোৱেশ্চন নম্বৰ 2 আৰু কোৱেশ্চন নম্বৰ 3 এই দুইটাৰ আনসাৰটো এক্স্যাক্টলি সেম হ'ব খালি ইয়াত অকমান বেলেগকে খুদিছিলে ইয়াত অকমান বেলেগকে খুদিছে কিন্তু 4 নম্বৰ কোৱেশ্চনত কি কৰা হৈছে ইয়াত সেন্ট্রিপেটাল ফোর্স খুদিছে মানে 2 আৰু 3 ত মানে 21 আৰু 22 ত খুদিছিলে about what centripetal acceleration but 18 আৰু 16 ত কি খুদিছিলে about centripetal force এতিয়া centripetal acceleration উলিয়ালেকে ডেৰিভেশনটো সেম হয় খালি যেতিয়া আমি centripetal force উলিয়াম তেতিয়া সেই centripetal acceleration ৰ লগত খালি আমি অবজেক্টটো মাসটো মাল্টিপ্লাই কৰি দিব লাগে জাস্ট খালি এটা স্টেপ হেতু মই লাষ্টত ধুনিয়াকে কৰি দেখুৱাম আৰু তাৰ লগতে দ্যাট মিন্স 16 আৰু 18 ত আৰু এটা পাৰ্ট খুদিছিলে হেতু হল show that centripetal force does no work মানে centripetal force পৰা আমি যে কোনো work done নাপাও হেতু বস্তু প্ৰুফ কৰিব দিছিলে এই গুটেইখিনি মই ধুনিয়াকে এটা মানে আনসাৰতে মই কৈ দিম তোমালোকে ভালদৰে চাই লোৱা সো ইয়াৰ ডেৰিভেশনটো কৰিবৰ কাৰণে ফাৰ্স্ট আমি ডায়াগ্ৰামটো আঁকি ল'ব লাগিব মই আগত ডায়াগ্ৰামটো আপোনাক বুজাই দিছো চোৱা সাপোজ এটা অবজেক্ট আছে হল আৰু সেই অবজেক্টটোৱে কি কৰিছে এটা সার্কুলার মুভমেন্ট কৰি আছে yes এটা সার্কুলার মুভমেন্ট কৰি আছে আৰু এই সার্কুলার মুভমেন্টটো কেনেকৈ কৰি আছে হি এন্টি ক্লকৱাইজ ডিৰেকচনত কৰি আছে হল আৰু ইনিশিয়ালি ধৰি লোৱা আমাৰ অবজেক্টটো ক'ত আছিল আমাৰ অবজেক্টটো সাপোজ a পইণ্টত আছিল ঠিক আছে a পইণ্টত আছিল আৰু a পইণ্টৰ পৰা এনেকৈ হি এটা ওমেগা এংগুলাৰ ভেলোচিটিত হি এনেকৈ সাপোজ এন্টি ক্লকৱাইজ ঘূৰি আছে এতিয়া a পইণ্টত থকাৰ পৰা ধৰি লোৱা যে t টাইমৰ পাছত আমাৰ পইণ্টটো বা আমাৰ অবজেক্টটো গৈ a পৰা p পইণ্ট পালেগে হল এতিয়া ইয়াত মই কি কৰিছো এই p পইণ্টৰ কোঅৰ্ডিনেটস কিটাও দেখুৱাই দিছো সো p পইণ্টৰ কোঅৰ্ডিনেটস কিটা কি x আৰু y এতিয়া আমি ইয়াত কি কৰিলো চোৱা
ওটোতো আমাৰ কি আছিলে অৰিজিন আছিলে এতিয়া অৰিজিন ওৰ পৰা এই পি পইণ্টলে মই এটা পজিশন ভেক্টৰ টানিলো আৰু সেই পজিশন ভেক্টৰটোক মই কি বুলি কৈছো আৰ ভেক্টৰ বুলি কৈছো আৰু চাবলৈ গলে এই যোনটো আৰ পজিশন ভেক্টৰ ইয়াক এই সাৰ্কুলাৰ পাৰ্টটোৰ কি ৰেডিয়াস বুলিও ক'ব পাৰি আৰু অবভিয়াসলি মই কোৱা নাই আপোনালোকে নিশ্চয় বুজি পাইছা যে এইটো এটা আমাৰ এক্সিস লৈছো এইটো কি এক্স এক্সিস আৰু এইটো কি আমাৰ ওয়াই এক্সিস ক্লিয়াৰ হৈছে বুজি পাইছা এতিয়া আমি আমাৰ ডেৰিভেশনটো লাইছো কেনেকৈ লিখা আছে চোৱা Let us consider an object moving along a circular path of radius r. এই r টোক আমি কি বুলি ক'ব পাৰো পজিশন ভেক্টৰ বুলি ক'ব পাৰো কিয় যে ওৰ পৰা p কানেক্ট কৰি আমি পাইছো ওকে with uniform angular velocity omega in anti-clockwise direction যোনখিনি মই অকন আগত ডিসকাস কৰিলো এতিয়া কি কৰিছে চোৱা suppose the object is initially at point a as discussed already and reach the point pxy after time t clear hoise buji paisa okay etia swa eta ki kora hoise let angle pom equals to theta and we all know a theta value to khoday ki hoy omega into t hoy etia moi manago dekhai disu swa je yat eta angle bonise ami buli ami dhori loisu etia ei jontu angle to kuntu angle p O M so এই এংগলটোক আমি থিটা বুলি ইয়াত এজিউম কৰি লৈছো আৰু সেই থিটাটো কিমান হৈ যাব ওমেগা ইনটু টি হল এতিয়া নাও ফ্ৰম দা ডায়াগ্ৰাম এটা ভালদৰে মন কৰাচোন যদি আমি ভেক্টৰৰ কনসেপ্ট ইউজ কৰোঁ ভালদৰে চোৱা এই যোনটো আৰ ভেক্টৰ এই আৰ ভেক্টৰটোক আমি দুটা কম্পোনেন্টত ভাগ কৰিব পাৰিম বাই ইউজিং দা কনসেপ্ট অফ ৰিজল্যুশন অফ ভেক্টৰ আৰু এইবিলাক আমি অলৰেডি পাই থোৱা আছে যে আৰক দুটা কম্পোনেন্টত ভাগ কৰা মানে আৰৰ এটা কম্পোনেন্ট এই এক্সৰ ফালে আহিব আৰু আৰৰ এটা কম্পোনেন্ট কি y ফালে যাব আৰু y এফালে আছে মানে যদি এফালে y আছে তাৰ প্যাৰেলালি আমি y এটো বুলি ধৰিব পাৰো আৰু সেই কনসেপ্টটো ইউজ কৰি আমি কি কৰিলো চোৱা মানে এই x ৰ যোনটো পাৰ্ট x বুলি যোনটো পাৰ্ট হেতু কিমান হৈ যাব হেতু হৈ যাব r cos মানে r cos থিটা মানে x equals to r cos থিটা and y equals to r sin থিটা সো এইটা আমি কেনেকৈ পালো by using vector resolution সো ক্লিয়াৰ হৈছে বুজি পাইছা x equals to r cos থিটা মানে আৰু এটা কম্পোনেন্ট এফালে আহিব হেতুক আমি কি বুলি কম r cos থিটা হেতু হৈ যাব x আৰু যোনটো আমাৰ ভাৰ্টিক্যালি থাকিব এটো হৈ যাব r sin থিটা আৰু ভাৰ্টিক্যালটো কি বুলি কম আমি y বুলি কম সো এইকেইটা বহুত ইম্পৰ্টেন্ট হয় ঠিক আছে ওকে তাৰ পিছত চোৱা let op equals to r vector be the position vector at time t আমি অলৰেডি ডিসকাস কৰি থোৱা আছে এটা ভেক্টৰ কনসেপ্ট মতে আমি এই r ভেক্টৰ টুক এনেকেও লিখিব পাৰিম this r vector can be written as x into I cap plus y into j cap মানে এই r যোনটো পজিশন ভেক্টৰ ইয়াক আমি ইয়াৰ ৰেক্টেঙ্গুলাৰ কম্পোনেন্টছত লিখিলো সো x এটা হল ৰেক্টেঙ্গুলাৰ কম্পোনেন্ট y এটা হৈ গল ৰেক্টেঙ্গুলাৰ কম্পোনেন্ট এতিয়া আমি কি কৰিলো চোৱা এই x ৰ জায়গাত আমি যে x বুলি পাই থোৱা আছিল সো এই ভ্যালুটো আমি ৰিপ্লেস কৰিলো মানে x ৰ জায়গাত কি আহি গল r cos থিটা বাকি সব সেম আছে মানে এই I cap টো আমাৰ নিজৰ জায়গাত আছে আৰু প্লাস এই y যোনটো আছিল y জায়গাত আমি কি লিখিলো r sin থিটা মানে আমি এটা ইয়াতে ইকুৱেচন পাই গলো যাক আমি ইকুৱেচন নম্বৰ 1 বুলি কৈছো মই আকৌ কৈছো ইকুৱেচনটো কি ইকুৱেচনটো হল r vector will be equals to r cos theta into I cap plus r sin theta into j cap আৰু এই ইকুৱেচন তোমালোকে মন ৰাখিব লাগিব এতিয়া আমি ইয়াৰ মেইন যিখিনি ক্যালকুলেশন আমি সেইখিনিলে আগবাঢ়িছো চোৱা ডায়াগ্ৰামটো ইয়াত সেম আছে এতিয়া আমি কি কৰিম আমি মেইনলি এতিয়া আমি ইয়াৰ পৰা ভেলোসিটি উলিয়াম so we all know v vector that means velocity equals to time rate of what position vector মানে v vector will be equals to dr vector by dt এতিয়া আমি পিছৰ স্টেপটো কি কৰিলো v vector will be equals to d by dt মই সেপাৰেট কৰি দিলো আৰু এই যে ইয়াত আমি r vector লিখিছিলো আৰু r vectorৰ জায়গাত আমি এইমাত্ৰ পাই থোৱা আছিল চোৱা এইটো আমাৰ ইকুৱেচন নম্বৰ 1 কি পাইছিলো r vector equals to r cos theta into I cap plus r sin theta into j cap so এই ভ্যালুটো আমি ইয়াত ৰিপ্লেস কৰিছো that means কি হৈ গল এই r ভেক্টৰৰ জায়গাত r cos theta into I cap plus r sin theta into j cap আমি লিখিলো হল এটা তাৰ পিছত আমি কি কৰিম চোৱা এটা আমি অলপমান সজাই লৈছো কেনেকৈ সজাম so d by dt হল এতিয়া চোৱা এই যোনটো I cap বা এই যোনটো j cap একিটাক আমি কি বুলি কয় in terms of vector they are base vectors আৰু কিটা সদায় কি হয় কনস্ট্যান্ট হয় সেই কাৰণে আমি একিটা অকমান সেপাৰেট কৰি দিলো মানে r ৰ লগত এই I cap টো লিখিলো then cos আছে আৰু থিটাৰ জায়গাত আমি কি লিখিলো ওমেগা t লিখিলো because আমি জানো থিটা equals to what omega into t এটো এটা ফৰ্মুলা হয় ঠিক আছে সিমিলাৰলি সেকেন্ড পাৰ্টত কি কৰিলো এই যোনটো j cap এটো আমি আগত লৈ আহিলো
সাইন আছে আৰু এই থিটাৰ জায়গাত আমি কি লিখিলো ওমেগা টি লিখিলো ক্লিয়াৰ হল বুজি পাইছা এতিয়া আমি কি কৰিম এই d by dt টো আমি ইয়াত ভাগ কৰি দিম মানে কি হৈ গল ইয়াৰ পিছৰ স্টেপটোত চোৱা v vector will be equals to d by dt of r into I cap into cos of omega t plus d by dt of r into j cap sin of omega t clear হল বুজি পাইছা ওকে এতিয়া আমি কি কৰিম নেক্সট ক্যালকুলাসৰ ৰুল মতে এই কিটা কি এইটো হল কনস্ট্যান্ট আৰু ইয়াৰ ক্ষেত্ৰত এই দুটা কি এই দুটা হল কনস্ট্যান্ট আৰু ক্যালকুলাসৰ ৰুল মতে সদায় কনস্ট্যান্ট কিটা কি হয় বাহিৰত গুছি আহে হেকান ইয়াত কি হৈ গল চোৱা এই r into I কে বাহিৰত গুছি আহিলে এটো মই আকৌ এবাৰ লিখি দিলো ইস্তাক তোমাকে ডাইৰেক্টলি কৰিব পাৰা যে d by dt of cos omega t ইয়াতো এই যে r into j cap আছিলে এটো আগত গুছি আহিলে আৰু আমি কি লিখিলো d by dt of sin omega t এতিয়া চোৱা এটো আমাৰ এটা ক্যালকুলাসৰ ফৰ্মুলাত পৰি আছে ফৰ্মুলাটো আসলে এনু কোৱা চোৱা যে আমি সবে জানো d by dx যদি sin x থাকে অকল কি sin x হয় তেনেহলে তাৰ আনসাৰটো কি হ'ব d by dx sin x equals to cos x কিন্তু যদি d by dx of sin mx হয় তেতিয়া আনসাৰটো হ'ব m cos mx এতিয়া আমি এই ফৰ্মুলাটো মানিব লাগিব ঠিক আছে খালি ইয়াত এনেকৈ বুজি লোৱা যে ইয়াত mx আছে আৰু ইয়াত কি আছে ইয়াত আমাৰ এটো ওমেগা t আছে মানে ইয়াত আমি মানে m ৰ যোনটো ৰোল m ৰ ৰোলটো ইয়াত ওমেগা ইয়াত ৰোলটো প্লে কৰিছে আৰু ইয়াত ধৰা ভেৰিয়েবলটো x আছে ইয়াত ভেৰিয়েবলটো কি আছে t আছে সো এটো হিচাপে এতিয়া সো এটো সাইনৰ কাৰণে আছিল এটা কসৰ ক্ষেত্ৰত কৰিলে সদায় কি হয় আগত এটা মাইনাস সাইন গুছি আহে সো আমি ইয়াত প্ৰথমতে কসৰ ক্ষেত্ৰত কৰিছো কসৰ ক্ষেত্ৰত কৰাৰ লগে লগে আগত এটা মাইনাস সাইন আহিব এই ওমেগাটো আহি যাব মানে ইয়াৰ আগ সাইডে গুছি আহিলে আৰু কিমান থাকিলে sin ওমেগা t হৈ গল কামটো ক্লিয়াৰ হৈছে আৰু ইয়াত চোৱা ইয়াত একিটা আমাৰ বাহিৰত আছে সো d by dt of sin omega t সো d by dx of sin omega x পাইনত পৰি আছে সো এই মানে ওমেগা টো মানে কি m2 means ইয়াত ওমেগা টো m ৰ ৰোলটো প্লে কৰি আছে সো ওমেগা বাহিৰত গুছি আহিলে ইয়াত কিমান থাকিলে cos into omega t এতিয়া এটোক আমি অকমান সজাই লিখিম সজাই লিখিলে কি হৈ যাব চোৱা যেহেতু ইয়াত মাইনাস পাৰ্টটো আছে এই গুটেই পাৰ্টটো মই ইয়াত এফালে লিখিছো আৰু এই গুটেই পাৰ্টটো মই আগত লৈ গুছি আহিছো সো কি হৈ যাব r into omega এইটো r আছে এটো ওমেগা কি কনস্ট্যান্ট আৰু j cap টো মই সজাবৰ কাৰণে মই হিফাল লৈ গুছি গলো সো দ্যাট মিন্স v vector equals to r into omega into cos omega t into j cap then এই পাৰ্টটো আহি গল মাইনাস r into omega into sin omega t into I cap ক্লিয়াৰ হৈছে বুজি পাইছা মানে ইয়াত আমি এইটো আমি এটা ভেলোসিটিৰ ইকুৱেচন পাই গলো কিন্তু আমাক উলিয়াব দিছে কি আমাক উলিয়াব দিছে এক্সেলাৰেশন মানে আমি ইয়াত অকমান আগত যোনটো ভেলোসিটি ইকুৱেচন পাইছিলো সেই ভেলোসিটি ইকুৱেচনটো পাই এতিয়া মই কি উলিয়াব গৈ আছো মই এতিয়া এক্সেলাৰেশন উলিয়াব গৈ আছো লিখা আছে চোৱা নাও উই ক্যান ফাইন্ড দা ভ্যালু অফ এক্সেলাৰেশন এজ কেনেকৈ উলিয়া এক্সেলাৰেশন a vector equals to dv vector by dt যাক আমি এনেকৈ লিখিব পাৰো a vector will be equals to d by dt of what v vector আৰু এই v vectorৰ যোনটো ইকুৱেচন আমি ইয়াৰ আগত ধুনিয়াকৈ পাই থোৱা আছিল যাক মই ইয়াত দেখুৱাই থোৱা আছে এইটো চোৱা এটো হল আমাৰ v vectorৰ ইকুৱেচনটো এতিয়া এই যোনটো ইকুৱেচন মন কৰিবা এই যোনটো ইকুৱেচন এই ইকুৱেচনটো আমি এতিয়া ইয়াত ধুনিয়াকৈ এটো প্লেস কৰি দিলো চোৱা ক্লিয়াৰ হৈছে বুজি পাইছা আৰু একেখিনি খাম আমি আকৌ ইয়াত কৰিম খালি এতিয়া মই ডাইৰেক্টলি কৰিম চোৱা r ওমেগা ইয়া j cap টো এফালে আছে আগত লৈ গুছি আহিলো yes আৰু গুটে কিটা কনস্ট্যান্ট কাৰণে একেবাৰে বাহিৰত লৈ গুছি আহিলো আহি গল বাহিৰত r ওমেগা into j cap into d by dt of cos omega t থাকিলে হল আৰু মই অকমান ইয়াত কুইকলি কৰিছো ইয়াতো কি হৈ যাব মাইনাস r omega constant j cap constant বাহিৰত গুছি আহিলে r omega into j cap into d by dt of sin omega t ক্লিয়াৰ হৈছে বুজি পাইছা ওকে তাৰ পিছত কি হৈ গল চোৱা এই যোনটো স্টেপ এই স্টেপটোত আমি আকৌ ইয়াত ক্যালকুলাসৰ ফৰ্মুলা ইউজ কৰিলো সো d by dt of cos omega t মানে এটো d by dx of cos mx ফৰ্মুলাত পৰি আছে সো আমি যদি cosক ডিফাৰেন্সিয়েট কৰো এটা মাইনাস সাইন আহে সো এটো সবে কি হৈ গল চোৱা এই r omega j cap অলৰেডি ইয়াত আছে নিজৰ জায়গাত আছে ইয়াত আগত এটা মাইনাস সাইন আহিলে আৰু এই ওমেগাটো বাহিৰত গুছি আহিলে আৰু কিমান থাকিলে sin omega t দেন এটো অলৰেডি মাইনাস আছে ইয়াত মাইনাসটো থাকিল r omega I cap একে জায়গাতে আছে দেন d by dt of sin omega t so d by dt of sin omega t যদি আমি কৰিব যাও তেনেহলে আগত কি আহিব ওমেগা আহিব ইনটু কি cos omega t সো এটো আমি ধুনিয়াকৈ পাই গলো এতিয়া গোটেইখিনি বস্তু আমি ইয়াত সজাই দিম সজোৱাৰ লগে লগে কি হৈ গল চোৱা ইয়াত মাইনাস আছে ওমেগা আছে ইয়াতো এটা ওমেগা আছে ইয়াতো এটা ওমেগা আছে সো কি হৈ গল
মাইনাছ r ইনটু ওমেগা স্কুৱেৰ এতিয়া এই যোনটো জে কেপ আছিলে জে কেপটো মই সাইনৰ ইফালে লৈ গুচি গলো সো sin ওমেগা t ইনটু জে কেপ দেন মাইনাছ r ইনটু ওমেগা স্কুৱেৰ বিকজ ইয়াত এটা ওমেগা আৰু এই আই কেপটো মই ইফালে লৈ গুচি গলো সো r ওমেগা স্কুৱেৰ cos ওমেগা t ইনটু আই কেপ ক্লিয়াৰ হৈছে এইখিনিলৈকে নেক্সট আমি কি কৰিলো চোৱা এই টাৰ্মটো বা কিবা কমন লব পাৰো নেকি আমি চালো ডেফিনেটলি আমি লব পাৰিম এটা কোনোবাই সুধিব পাৰে যে স্যাৰ ইয়াত যে আপুনি অকল ওমেগা কমন ললে সৰি ওমেগা স্কুৱেৰ কমন ললে r কিয় কমন লোৱা নাই r টো আমি এটা কাৰণত কমন লোৱা নাই কিহৰ কাৰণে আমি r টো কমন লোৱা নাই মই পিছত কম এতিয়া আমি ইয়াৰ পৰা কি কৰিলো ইকুৱেশ্যনটোৰ পৰা চোৱা এই ইকুৱেশ্যনটোৰ পৰা মই মাইনাছ ওমেগা স্কুৱেৰ কমন ললো এটা মাইনাছ ওমেগা স্কুৱেৰ কমন এই কাৰণে লৈছো যাতে এইটো বস্তু ধুনীয়াকে মিলি যায় সো এইটো কমন লোৱাৰ লগে লগে কি হৈ গল চোৱা r cos থিটা মানে ডাইৰেক্ট এই যে ওমেগা টি আছিলে যেহেতু আমি জানো যে ওমেগা টি লিখা ইজ নাথিং বাট আমি সবে জানো ওমেগা টি মানে কি থিটা সেই কাৰণে ওমেগা টি জায়গাত মই ডাইৰেক্টলি থিটাত মই ৰিপ্লেস কৰি দিছো আৰু মই একেবাৰে সজাইছো যে মাইনাছ ওমেগা স্কুৱেৰ কমন লোৱাৰ লগে লগে r cos থিটা ইনটু i কেপ প্লাস r sin থিটা ইনটু j কেপ এটো আমি ধুনীয়াকে পাই গলো এটা এইখিনিলৈকে আমি কৰিলো কৰাৰ পিছত ভালদৰে মন কৰাচোন এই যোনটো ইকুৱেশ্যন আমি ইয়াত পালো এই ইকুৱেশ্যনটোৱে আলটিমেটলি r ভেক্টৰৰ ইকুৱেশ্যন আছিল নাই মন কৰা মানে যদি তোমালোকে এনেকে কৰি আহি এই ইকুৱেশ্যনটো পাইছা দ্যাট মিন্স তোমালোকে গম পাই গৈছা তোমালোকৰ ডেৰিভেশনটো হৈছে সো এই ইকুৱেশ্যনটো চোৱা r cos থিটা ইনটু i কেপ প্লাস r sin থিটা ইনটু j কেপ সো এইটোৱে আমাৰ কি আছিলে এইটোৱে আমাৰ পজিশন ভেক্টৰ ইকুৱেশ্যন আছিলে যোনটো আমি এক নম্বৰ ইকুৱেশ্যনটোত পাইছো এতিয়া আমি সিম্পলি ইয়াৰ জায়গাত কি লিখি দিলো r ভেক্টৰ লিখি দিলো হৈ গল আৰু এটোক আমি ইকুৱেশ্যন নম্বৰ কি দিছো 2 দিছো মানে ইয়াত আমি এক্সেলাৰেশনৰ কিবা এটা ইকুৱেশ্যন আমি পালো এটা বহুতৰে ডাউট লাগিব যে মাইনাস সাইনটোৰ কাম কি ধুনীয়াকে লিখা আছে চোৱা কি কৈছো Here the negative sign means that the direction of acceleration is opposite to that of r vector. Definitely so. Yat a zone to acceleration etu ki etu hoy gol amar centripetal acceleration. Aru ami sobe jano যে centripetal acceleration direction to সদায় কি থাকে towards the center of that circle থাকে মানে এই যোনটো acceleration সেই acceleration direction to সদায় কোনফালে আছে এফালে আছে মানে p পৰা o লে আছে কিন্তু ভালদৰে মন কৰা ইয়াত মাইনাস সাইনটো এই কাৰণে দিয়া হৈছে যে মাইনাস অফ কি r ভেক্টৰ ডিৰেকচনটো কেনেকৈ আছে r ভেক্টৰৰ ডিৰেকচনটো আছে o ৰ পৰা p লে মানে এক্সেলাৰেশনৰ ডিৰেকচনটো এই r ভেক্টৰৰ সৈতে উল্টা হ'ব কিয়নো r ৰ ডিৰেকচনটো আছে ৰেডিয়েলি আউটৱাৰ্ড বাট সেন্ট্রিপেটাল এক্সেলাৰেশনৰ ডিৰেকচনটো কোনফালে হ'ব ৰেডিয়েলি ইনৱাৰ্ডছ মানে আমাৰ r ভেক্টৰৰ উল্টা হ'ব অপোজিট হ'ব আৰু সেই কনসেপ্টটোৰ কাৰণে ইয়াত কি আছে মাইনাস সাইনটো আছে ক্লিয়াৰ হৈছে বুজি পাইছা সো আশা কৰো এইখিনিলৈকে সবৰে তোমাৰ কনসেপ্টটো পুৰা ক্লিয়াৰ হৈ আছে এতিয়া আমি কি কৰিম এই অকমান আগত যোনটো আমি ইকুৱেশ্যন পাইছিলো এই ইকুৱেশ্যনটো আমি অকল ম্যাগনিটিউড কনসিডাৰ কৰিম মানে আমি ইকুৱেশ্যনটো কি পাইছিলো ইকুৱেশ্যনটো আমি এনেকৈ পাইছিলো যে a ভেক্টৰ will be equals to minus of omega square into r vector এটো আমি অকমান আগতে পাইছিলো কিন্তু আমি ইয়াৰ এতিয়া অকল কি লম ম্যাগনিটিউড লম যেতিয়া আমি ইয়াৰ অকল ম্যাগনিটিউড লৈ লম তেতিয়া আমি এই ইকুৱেশ্যনটো পাই গলো কিমান পালো a equals to omega square into r আৰু ইয়াক আমি ac বুলিও ক'ব পাৰো এই কাৰণে বিকজ এটো কি বুজাই আছে centripetal acceleration বুজাই আছে এখিনলৈকে সবৰে হৈছে এতিয়া চোৱা ইয়াত আমি কি কৰিম আমি অলৰেডি এটা ফৰ্মুলা জানো হেতু হল উই নো v equals to r into omega যত v হৈ গল আমাৰ লিনিয়াৰ ভেলোসিটি r হৈ গল আমাৰ ৰেডিয়াস আৰু এই ওমেগা কি ওমেগা হৈ গল আমাৰ এংগুলাৰ ভেলোসিটি এন্ড ফ্ৰম দিস আমি ইয়াৰ পৰা ওমেগা ইকুৱেলছ টু কি লিখিব পাৰিম v ডিভাইডেড বাই r এটা ইয়াত চোৱা এই যে ওমেগা স্কয়াৰ আছিল এই ওমেগা জায়গাত মই কি লিখিম v ডিভাইডেড বাই r সো দ্যাট মিন্স ইট স্কয়াৰ হৈ যাব সো স্কয়াৰ হৈ যোৱাৰ লগে লগে সো v স্কয়াৰ ডিভাইডেড বাই r স্কয়াৰ দিয়া পিছৰ স্টেপত চোৱা ইয়াত r দুটা আছে ইয়াত r এটা আছে ইয়াৰ এটা r লগত এটা কেনসেল গৈ সো ফাইনালি এইটো আমি কি পাই গলো সো দিস ইজ মাই ৰিকোয়াৰ্ড এক্সপ্ৰেশন অফ centripetal acceleration which is ac will be equals to v square divided by r আৰু এইটোৱে আমাক ধুনীয়াকে ডিৰাইভ কৰিব দিছিলে তাৰে এটা কোৱেশ্চনত আমাক centripetal force ৰ কথা কৈছিলে এটা আমি এটো কেনেকৈ উলিয়াম যদি সেই অবজেক্টটো যোনটো অবজেক্টে এনেকৈ আমাৰ এন্টি ক্লকৱাইজ ডাইৰেকচনত ঘূৰি আছিল সেই অবজেক্টটো যদি মাস আমি m বুলি ধৰি লওঁ সো আমি ইজিলি ইয়াৰ পৰা centripetal force উলিয়াব পাৰিম সো কেনেকৈ উলিয়াম নাও
Centripetal force will be equals to what? Mass into centripetal acceleration. Yes, so that means centripetal force ok ami f buli kau ba kisuman kitabe yak f c buliu likhibo pare, confuse nohoba. So fc equals to mass ami m dhorisu, centripetal acceleration ami yat uliai thua ase v square by r, so calculate korilu. So this is the formula of what? This is the formula of centripetal acceleration. Clear hoise? Buji paisa? Eta konoba eta question ot etu khudisile যে আমি প্ৰমাণ কৰিব লাগে, আমি প্ৰুফ কৰিব লাগে যে সেন্ট্ৰিপেটাল ফোৰ্সৰ ক্ষেত্ৰত কোনো ধৰণৰ ওয়ার্ক নহয়। সো ধুনিয়াকে প্ৰুফ কৰি দিছো চোৱা। সো সেন্ট্ৰিপেটাল ফোর্স কেতিয়া এক্ট হ'ব? যেতিয়া অবজেক্ট এটা আমাৰ সার্কুলার পথত ঘূৰি থাকিব। ধৰা এনেকে অবজেক্ট এটা সার্কুলার পথত ঘূৰি আছে আৰু এনেকে আমাৰ কি সেন্ট্ৰিপেটাল ফোর্সৰ ডিৰেকশনটো এফালে আছে। এটা এ পইণ্টত যোনটো আমাৰ ডিসপ্লেসমেন্ট, সো অবজেক্টটো ডিসপ্লেসমেন্ট ডিৰেকশন আছে এটো সাইডে, মানে এংগেলটো কিমান বনি আছে 90 বনি আছে, মানে ফোর্স আৰু ডিসপ্লেসমেন্টৰ মাজৰ এংগেলটো কিমান 90। তুমি work done formula জানো, so work done equals to what? Dot product of force and displacement. So that means work done equals to, যদি আমি dot product formula use কৰো fs into cos of theta, theta কিমান 90, so cos 90 কিমান 0, so ultimately চোৱাচোন ইয়াত আমাৰ work done কিমান হৈ গল 0। ক্লিয়াৰ হৈছে? বুজি পাইছা? so এটা বহুত ইম্পৰ্টেন্ট কোৱেশ্চন হয়, তো বহুত বছৰ আহিছে, এই বছৰ অহা পুৰা চান্স আছে, ভালকৈ মনত অলপ কৰিবা। এতিয়া আমি ইয়াৰ পিছৰ কোৱেশ্চনটো লৈ আহিছো। ওকে, পিছৰ কোৱেশ্চনটো চোৱা কি কৈছে। State and prove the principle of conservation of mechanical energy. So এই কোৱেশ্চনটো দুবছৰ আহিছে 5 মাৰ্কছৰ কাৰণে। সো প্ৰথম আমি প্ৰিন্সিপলটো লিখিম 1 মাৰ্ক আৰু দেন আমি প্ৰুফ কৰিম ফৰ 4 মাৰ্কছ, টোটাল 5 মাৰ্কছ। আৰু এই কোৱেশ্চন দুবছৰ আহিছে 2022 and 2021। ওকে, প্ৰথম আমি প্ৰিন্সিপলটো লৈ আহিছো। কি কৈছে চোৱা, this principle states that if only the conservative forces are doing work on a body, then its total mechanical energy, or total mechanical energy বুলি কওঁতে কি আহিব? Kinetic energy and potential energy. So then its total mechanical energy always remains constant. মানে simply এটো কথাই কৈছে যে যিকোনো এটা সিস্টেমত তাৰ যোনটো total mechanical energy এটো সদায় কি হ'ব? সদায় constant হ'ব। এতিয়া ইয়া আমি ডেৰিভেশনটো কৰিম। সো কেনে কৰিম চোৱা। সো ধৰি লৈছো ইনিশিয়ালি এটা অবজেক্ট আছে, অবজেক্টটো সাপোজ এ পইণ্টত আছে, হল। এটা এ পইণ্টত অবজেক্টটোৰ যোনটো ইনিশিয়াল ভেলোসিটি কি হৈ যাব 0। এটা এ পৰা যদি আমি অবজেক্টটো জাস্ট এৰি দিও, ই কি হ'ব? ই সিধা এনেকে তললে আহিব। ইয়েস, সি এনেকে ফ্রি ফল কৰিব। ওকে, এতিয়া সো আমি তিনটা লোকেশন ইয়াত আমি ধৰি লৈছো। সো প্ৰথমটো এ, যত ইয়াত আছিলে, এৰি দিলো, আফটাৰ সাম টাইম সি বি পজিশন পাই গল। এটা বি লে আহোতে এ পৰা বি লে কিমান ডিসটেন্স তললে আহিলে? এক্স ডিসটেন্স তললে আহিলে। এটা বি পইণ্টত অবজেক্টটোৰ যোনটো ভেলোসিটি এটা আমি ভি বুলি ধৰি লৈছো, সেইটো এটা স্টেজ। আৰু লাষ্টত আমি ধৰিছো যেতিয়া গ্ৰাউণ্ডত পৰিব, মানে সি পইণ্টত। ইয়েস, আৰু গ্ৰাউণ্ডত পৰা মানে তেওঁ তললে কিমান গুছি আহিলে চোৱা। টোটাল হাইটটো কিমান আছিলে? টোটাল হাইটটো আছিলে আমাৰ h। সো ইয়াৰ পৰা ইয়ালে কিমান? ইয়াৰ পৰা ইয়ালে আমি এখিনি আমি x ধৰিছো। সো দ্যাট মিন্স এই যোনটো হাইট, এই হাইটটো কিমান হ'ব? এই হাইটটো হৈ যাব h - x। বুজি পাইছানে? দিস টোটাল হাইট ইজ h, so this is x, so definitely এখিনি কিমান হৈ যাব? h - x। আৰু c পইণ্টত যোনটো অবজেক্টটোৰ ভেলোসিটি, ইয়াক আমি v' বুলি ধৰি লৈছো। এতিয়া এই ডেৰিভেশনটো আমি কৰিম, কেনেকৈ কৰিম চোৱা। ধুনীয়াকৈ লিখা আছে, let us consider a body of mass m lying at position a at a height h above the ground. As the body falls, its kinetic energy increases and potential energy decreases. So যেতিয়া বডিটো ফল কৰিব, ফল কৰা মানে ইনিশিয়ালি ৰেষ্টৰ পৰা এটা কি পাব? এটা ভেলোসিটি পাব। সো ফল কৰা মানে এটা কাইনেটিক এনাৰ্জি বাঢ়িব, আৰু দ্যাট মিন্স ফল কৰিছে মানে হাইট কমিছে মানে তাৰ পটেনশিয়াল এনাৰ্জিটো কমিব। এতিয়া আমি বেলেগ বেলেগ পইণ্টত ইয়াৰ পটেনশিয়াল আৰু কাইনেটিক এনাৰ্জি ক্যালকুলেট কৰি আমি টোটালটো আমি ফাইন্ড আউট কৰিম। সো প্ৰথম আমি কি কৰিছো? কনসিডাৰিং পইণ্ট এ। প্ৰথম কোনটো পইণ্টত? আমি এ পইণ্টৰ কথা চিন্তা কৰিম। এটা এ পইণ্টত আমাৰ কাইনেটিক এনাৰ্জি কিমান হ'ব চোৱা। এ পইণ্টত মানে ইয়াত অবজেক্টটোৰ যোনটো ভেলোসিটি কিমান 0, সেই কাৰণে এ পইণ্টত ইয়াৰ কাইনেটিক এনাৰ্জি হৈ যাব 0। কেনেকে? হাফ m v স্কয়াৰ, v0, সো কাইনেটিক এনাৰ্জি কিমান হৈ গল? কাইনেটিক এনাৰ্জি 0 হৈ গল। আৰু সেই এক্স্যাক্টলি এট এ পইণ্ট ইয়াৰ যোনটো পটেনশিয়াল এনাৰ্জি কিমান হ'ব? আমি ফৰ্মুলা কিমান পাইছিলো? mgh, so p equals to mgh, because height to কিমান হৈ আছে? h হৈ আছে। So that means the total mechanical energy at point a, যাক আমি TE বুলি কৈছো, কিমান হ'ব? this plus this, so এটা হৈ আছে 0, ইটো কি? mgh। so দুটা এড কৰি আমি ইয়াৰ টোটাল এনাৰ্জি কিমান পাই গলো? mgh কোনটোত? at point a, যাক আমি ইকুৱেশ্যন 1 বুলি নাম দিছো। এতিয়া সিমিলাৰলি আমাৰ কি কৰিম আমি এতিয়া? আমাৰ যোনটো বি পইণ্ট, আমি বি পইণ্টৰ কথা কনসিডাৰ কৰিম। ডায়াগ্ৰামটো সেম আছে। এতিয়া আমি বি পইণ্টত কি হৈছে চাম। সো কি লিখা আছে চোৱা,
Suppose the body falls through a distance x, x to is our height, code b point and reach point b with velocity v. কৈ থোৱা আছে যে b pointer যোনটো velocity সেইটো আমি v বুলি assume কৰি লৈছো. Now using এতিয়া আমি এই equation to use কৰিম. Equation kinematics is a বহুত important equation. v square equals to u square plus twice as. So এইটো আমি use কৰাৰ লগে লগে চোৱা. So v square equals to u মানে কি initial velocity কৰ পৰা আহিছে a pointer পৰা আহিছে কিমান আছিলে 0. So u জাগাত কি হৈ গল 0 plus twice into a বাট ইয়াত আমি a লিখিব না আমি কি লিখিম plus g কিয় যে হি তললৈ আহি আছে. So তললৈ আহিলে সদায় g ভ্যালু কি হয় পজিটিভ হয়. So g into distance কিমান কভাৰ কৰিলে ইয়াৰ পৰা ইয়ালে x. So ইয়াত আহি গল x মানে আমি ইয়াৰ পৰা v square equals কিমান পালো twice gx আৰু এই v টো ক'ত b পইণ্টত তাৰ যোনটো ভেলোচিটি. এটা আমি কি কৰিম আমি কাইনেটিক এনাৰ্জি উলিয়াম অবভিয়াসলি ক'ত b পইণ্টত. সো ফৰ্মুলা কি আছিল half mv square. So half into m আৰু এই v square জাগাত পাই থোৱা আছে চোৱা twice gh calculate কৰিলো ইয়াত পুট কৰিলো 2 to cancel গল আৰু cancel গৈ আমি ফাইনালি কাইনেটিক কিমান পাই গলো mgh কোনটো পইণ্টত b পইণ্টত. Similarly আমি এতিয়া সেই সেম b পইণ্টত আমি কি উলিয়াম পটেনশিয়াল এনাৰ্জি উলিয়াম. So p equals to কি আছিল mgh. So mgh মানে b পইণ্টৰ কাৰণে হাইট কিমান চোৱা h minus x. So h minus x calculate কৰিলো mgh minus mgx. এতিয়া আমি কি কৰিম এই দুইটা আমি এড কৰিম আৰু এই দুইটা এড কৰিলে আমাৰ এই যোনটো b পইণ্টৰ আমি টোটাল এনাৰ্জি পাই যাম. সো টোটাল এনাৰ্জি এট পইণ্ট b আমি দুইটা এড কৰিলো এড কৰাৰ লগে লগে এইটোৱে কেনসেল গল আমি টোটাল এনাৰ্জি কিমান পাই গলো এট পইণ্ট b that is mgh আৰু ইয়াক দিছো আমি ইকুৱেশ্যন নম্বৰ 2 হল. এটা মন কৰা এইটো আমি টোটাল মানে টোটাল যোনটো এনাৰ্জি কিমান পাইছিলো mgh b টো আমি টোটাল যোনটো এনাৰ্জি কিমান পাই গলো mgh. এটা আমি কি কৰিম সিমিলাৰলি এতিয়া আমি c পইণ্টটো উলিয়াম. Yes, C পইণ্টৰ কথা চিন্তা কৰিম আৰু আমি চাম যে C পইণ্টটো টোটাল এনাৰ্জি কিমান উলিয়ায়. সো কিমান মানে উলাই. সো লিখা আছে কনসিডাৰিং পইণ্ট C. Yes, মানে আমি এতিয়া ইয়াৰ কথা চিন্তা কৰিছো এইটো পইণ্টৰ কথা আমি চিন্তা কৰিছো. সো লিখা আছে suppose the body finally reaches a point C on the ground with velocity v dash. মানে গ্ৰাউণ্ডত পৰোতে এই অবজেক্টটোৱে বা বলটোৱে v dash velocity পৰিছে বুলি আমাক কৈ দিয়া আছে. Now considering the motion from A to C, এতিয়া আমি A পৰা C লৈ আমি কনসিডাৰ কৰিম আমি সেম ফৰ্মুলা ইউজ কৰিম কি v square equals to u square plus twice as. So আমি ফৰ্মুলা এপ্লাই কৰিম. So v মানে ইয়াত আমাক কিমান বুলি কৈছে v dash কৈছে. So v জাগাত v dash square equals to u because A পইণ্টত আমি A পৰা C লৈ কনসিডাৰ কৰি আছো আমি b পৰা C লৈ নহয় আমি A পৰা C লৈ কনসিডাৰ কৰি আছো. So এটা আমাৰ যোনটো ভেলোচিটি কিমান 0 plus twice into A জাগাত g into h মানে s মানে ইয়াত AC total height to বা total distance to. So AC total distance to কিমান h ইয়াত আহি গল আমাৰ h. So ইয়াৰ পৰা আমি v dash square equals to পাই গলো কি twice gh. So that means kinetic energy আমাৰ হৈ যাব half mv dash square. So calculate কৰিলো এটো হৈ গল আমাৰ kinetic energy. Yes, then potential energy obviously কি হ'ব 0. কিহৰ কাৰণে 0 ভাই গ্ৰাউণ্ডত আছে মানে কি হাইট কিমান 0. So আমাৰ potential energy 0. Thus ইয়াত আমি again total energy উলিয়াম ক'ত C পইণ্টত আৰু এই দুইটা ক্যালকুলেট কৰি আমি কি পালো C পইণ্টটো আমি আমাৰ total মানে energy টো A আৰু B পইণ্টৰ সৈতে সেম পালো that is mgh আৰু ইয়াৰ পৰাই আমি প্ৰুভ কৰিলো কি লিখা আছে clearly the total mechanical energy remains constant. ভ্যালুটো কিমান mgh at all points. Very important derivation. মনকে ভালদৰে এইবিলাক চাবা এইবিলাক কিন্তু কেতিয়াবা ৰিপিট কৰিব পাৰে দেই. এতিয়া আমি ইয়াৰ পিছৰ কোৱেশ্চনটো লৈ আহিছো. সেই কোৱেশ্চনটো হ'ল what do you mean by conservative force question mark derive an equation for the potential energy of a spring. আৰু এই কোৱেশ্চনটো 5 মাৰ্কছৰ দুবছৰ কন্টিনিউ আহিছে 21 আৰু 22. সো প্ৰথমটো হ'ল যে কনজাৰভেটিভ ফোৰ্সৰ ডেফিনিশন এটো কোনোবা এবছৰ 1 মাৰ্কছৰ কাৰণে আহিছিল এখানে মই বেছিকৈ ইয়াত মই এক্সপ্লেইন নকৰো ইয়া ধুনিয়াকৈ ডেফিনিশনটো কৰি দিয়া আছে তোমালোকে এবাৰ চাই লবা. আমি ইয়া সেকেন্ড পাৰ্টটো লৈ আগবাঢ়িছো. সো ইয়াত আমাক এই স্প্ৰিং এডালৰ পটেনশিয়াল এনাৰ্জি আমাক উলিয়াব দিছে. সো আমাৰ ডায়াগ্ৰামটো আগতে বুজাই দিছো. সো সাপোজ দিস ইজ দা স্প্ৰিং. এতিয়া এই যোনডাল মোৰ হাতত স্প্ৰিং আছে এই স্প্ৰিংডালৰ ডেফিনেটলি এটা কি থাকিব স্প্ৰিং কনস্ট্যান্ট থাকিব আৰু সেই স্প্ৰিং কনস্ট্যান্টটো আমি কে বুলি ধৰি লৈছো. এতিয়া স্প্ৰিংডাল কেনেকৈ আছে স্প্ৰিংডাল ভাৰ্টিকেলি নাই স্প্ৰিংডাল হৰাইজেন্টেলি আছে আৰু এইফালে এটা অবজেক্ট আছে আৰু এই যোনটো অবজেক্ট এই অবজেক্টটো ইয়াত ইকুইলিব্ৰিয়াম পজিশনত আছে মানে ইয়াক আমি কোন ধৰণৰ ফোৰ্স আমি ইয়াত এপ্লাই কৰা নাই
এতিয়া ধৰি লৈছো এই ইকুইলিব্ৰিয়াম পজিশনটোৰ পৰা ধৰা আমি এই ব্লকটো আমি এনেকে টানি দিলো ইয়েস আমি অলপমান ব্লকটো এটো সাইডে আমি এনেকে টানি দিলো টানি মই ইয়াত এখিনতে এৰি দিলো মানে এই সেম সিস্টেমটো মই যোনটো কৈ আছো ইয়াত দেখাই থোৱা আছে এনেকে মই অকমান টানিলো এনেকে টানাৰ লগে লগে এই স্প্ৰিংডাল অলপ কি হৈ গল বহলি গল চোৱা ইয়েস এই স্প্ৰিংডাল অলপ এক্সপান্ড হৈ গল আৰু মই ইয়ালৈকে এনেকে টানিলো কিমান টানিলো চোৱা এই লোকেশনটোত আমাৰ x কিমান আছিল x আমাৰ 0 আছিল মানে এতিয়া মই অলপমান এখিনি পা এখিনলে মই x ৰ এটা ভ্যালু মই ইয়াক এনেকে টানি লৈ গুছি গলো আৰু যেতিয়া মই ইয়াক এখিনতে এৰি দিম এৰি দিয়াৰ লগে লগে অবভিয়াসলি কি হ'ব যেহেতু স্প্ৰিংডালৰ an টো কি হৈ আছে ফিক্সড হৈ আছে an টো ইয়াত ফিক্সড হৈ আছে সো এনেকে টানি ইয়াত এৰি দিয়াৰ লগে লগে এই ব্লকটো মানে স্প্ৰিংটোৱে এই ব্লকটোক আকৌ হেফালে লৈ গুছি যাব মানে আমি ইয়াক ক'ব পাৰো যে এই ব্লকটোৰ ওপৰত বা স্প্ৰিংডালৰ ওপৰত এটা কি আহিব ৰিস্টোৰিং ফোর্স আহিব আৰু সদায় মন ৰাখিবা এই ৰিস্টোৰিং ফোর্সৰ যোনটো ডাইৰেকশন হেতু সদায় ডিসপ্লেসমেন্টৰ উল্টা হ'ব ইয়েস মানে চোৱা ডিসপ্লেসমেন্টটো কোনফালে হৈছে ডিসপ্লেসমেন্টটো এটো সাইডে হৈছে বিকজ মই এনেকে টানিছো মানে ডিসপ্লেসমেন্ট হৈছে এটো সাইডে এফালে আমাৰ ডিসপ্লেসমেন্ট হৈছে এফালে বা যোনটো আমাৰ ৰিস্টোৰিং ফোর্সটো উল্টা ফালে আহিব সেই কাৰণে সদায় মন ৰাখিবা ৰিস্টোৰিং ফোর্স যাক আমি fs বুলি কৈছো হেতু সদায় নিগেটিভত আহিব বিকজ x টো কি পজিটিভ আৰু ইয়াৰ ক্ষেত্ৰত চোৱা fs কি fs 0 মানে ইয়াত আমি যেহেতু অবজেক্টটো এফালে টানা নাই কিয়া ইয়াত আমাৰ ৰিস্টোৰিং ফোর্স আহাই নাই আৰু ডিসপ্লেসমেন্টটো কি 0 ইয়াত মই অবজেক্টটো এফালে টানি দিলো এৰি দিলো ফলত কি আকৌ এফালে গুছি আহিলে কিয় ৰিস্টোৰিং ফোর্সৰ কাৰণে আৰু ৰিস্টোৰিং ফোর্স সদায় মন ৰাখিবা ডিসপ্লেসমেন্টৰ অপোজিটতে হ'ব এতিয়া এইখিনি কথা ধুনিয়াকৈ লিখা আছে চোৱা let us consider an elastic spring of negligible mass মানে স্প্ৰিংডালৰ আমি কোনো মাস ইয়াত কনসিডাৰ কৰা নাই with its one end attached to a rigid support ইয়াত চোৱা ফিক্স কৰি থোৱা আছে rigid support its other end is attached to a block of mass m এই যোনটো ব্লক হে ব্লকটোৰ মাস কিমান দিয়া আছে m which can slide over a smooth surface মানে surface খনৰ কোনো ফ্ৰিকশন নাই বুলি আমি এজিউম কৰি লৈছো now according to Hooke's law এই যে মই মাত্ৰ কৈছিলো যে ৰিস্টোৰিং ফোর্সৰ কনসেপ্টটো হেতু কি আমি Hooke's law বুলি জানো ঠিক আছে সো Hooke's law আমাক কি কৈছে যে ৰিস্টোৰিং ফোর্স that is fs is directly proportional to displacement so যিমানে ডিসপ্লেসমেন্ট বেছি হ'ব হিমানে ৰিস্টোৰিং ফোর্সৰ ভ্যালুটো বেছি হ'ব আই ৰিপিট যিমানে ডিসপ্লেসমেন্ট বেছি হ'ব হিমানে বেছি আমি কি পাম ৰিস্টোৰিং ফোর্স পাম সো এটা আমি পাই গলো এতিয়া আমি কি কৰিলো ইয়াৰ পৰা আমি fs এটা আমি কনস্ট্যান্ট ললো k কিন্তু এটা মাইনাস সাইন আহিছে কি আহিছে মই তোমাক কলোৱে সো k * x যত এই k টো কি k টো হৈ গল আমাৰ স্প্ৰিং কনস্ট্যান্ট বা ফোর্স কনস্ট্যান্ট আৰু লিখা আছে ইয়া যোনটো আমাৰ মাইনাস সাইন আহিছে মাইনাস সাইনটো কি আহিছে অকল এটা কনসেপ্ট বুজাবৰ কাৰণে আহিছে কনসেপ্টটো কি যে ডিসপ্লেসমেন্টৰ ডিৰেকশনৰ সৈতে ৰিস্টোৰিং ফোর্স সদায় মানে তাৰ ডিৰেকশন সদায় উল্টা হয় যদি ডিসপ্লেসমেন্ট এফালে হৈছে ৰিস্টোৰিং ফোর্স তা উল্টা সাইড কি এফালে হ'ব আৰু হেতু বুজাবৰ কাৰণে কি আহিছে ইয়াত মাইনাস সাইনটো আহিছে এতিয়া কথাটো হ'ল ৰিস্টোৰিং ফোর্সটো আমাৰ গৈছে এফালে এতিয়া ৰিস্টোৰিং ফোর্স এফালে আহিলে কিয় আমি এপ্লাইড ফোর্স এফালে দিব লগিয়া হৈছিল চোৱা ইয়াৰ পৰা আমি নিজে এটা ফোর্স এপ্লাই কৰিলো হয় না সো এপ্লাইড ফোর্স যোনটো হেতু এফালে কৰা হৈছে সো এপ্লাইড ফোর্স মানে কি হ'ব এনেকে বুজা যে এপ্লাইড ফোর্সটো সদায় কি হয় ৰিস্টোৰিং ফোর্সৰ উল্টা হয় ইয়াত হেতু লিখা আছে চোৱা সো দ্যাট মিন্স এপ্লাইড ফোর্স যোনটো যাক আমি f বুলি কৈছো that will be equals to minus of fs কাৰণ যদি ৰিস্টোৰিং ফোর্স এফালে হৈছে এপ্লাইড ফোর্স এফালে হ'ব লাগিব সেই কাৰণে ৰিস্টোৰিং ফোর্স আমি এফালে পালো ওকে এতিয়া তাৰ পিছত f equals to চোৱা মাইনাস আছে নিজৰ জায়গা এতিয়া এই fs ৰ জায়গা ইয়াত পাই থোৱা আছে minus kx so এটা মাইনাস ক্যান্সেল গৈ আমি এটা ফৰ্মুলা পাই গলো কি f equals to k into x ইয়াক দিছো আমি ইকুৱেশ্যন নম্বৰ 2 ক্লিয়াৰ হৈছে নে বুজি পাইছা কেনেকৈ আমি f equals to kx পালো ওকে এতিয়া ইয়াৰ পিছত আমি কি কৰিম ইয়াত মেইনলি ওয়ার্ক ডানৰ গুটে কনসেপ্ট এটা আহিব ঠিক আছে লিখা আছে চোৱা therefore the total work done in stretching the spring through a distance axis এতিয়া আমি কি কৰিম আমি যে স্প্ৰিংটোক যে আমি মুভ কৰিলো some displacement by some displacement x তাৰ কাৰণে total work done to আমি ক্যালকুলেট কৰিম so total work done will be equals to what integration of small work done dw clear হৈছে so that means w equals to integration of the dw কাৰণে ফৰ্মুলা আমি জাস্ট পাই থোৱা আছে f into কি f into x এটা ভালদৰে চোৱা এই f into x লিখাৰ লগে লগে আমি ইয়াতে কৰি দিব পাৰো
এই ডিসপ্লেসমেন্টটো ক'ৰ পৰা ক'লৈ হৈছে আমি 0 ৰ পৰা x লৈ হৈছে বুলি আমি ধুনীয়াকৈ আমি এজিউম কৰি লৈছো নেক্সট আমি f ৰ জায়গাত মানে f ৰ জায়গাত ফ'ৰ্চৰ জায়গাত আমি কি লিখিলো k * x so lower limit 0 upper limit x into কি dx এতিয়া পিছকিন মাকে ডেফিনেটলি পাৰিবা কিহৰ কাৰণে চোৱা k এটা কনস্ট্যান্ট k টো বাহিৰত গুচি আহিব দেন ইন্টিগ্ৰেশন x into dx ইন্টিগ্ৰেশন x কি হৈ যায় x² / 2 দেন লোৱাৰ লিমিট আপাৰ লিমিট আছে সো লোৱাৰ লিমিট আপাৰ লিমিট আমি ইয়াত পুট কৰিলো পুট কৰি ক্যালকুলেট কৰি আমি ফাইনালি আপে এটা ইকুৱেচন পালো ইকুৱেচন আমি কিমান পালো w that is work done equals to half into k into x². এটা মন কৰিবা এই যিমানখিনি আমি ইয়াত work done পালো now this work done is stored as the potential energy of the spring মানে আমি যিমানখিনি work done কৰিলো সেইখিনি সেই স্প্ৰিংডালৰ কি হিচাপে ষ্ট'ৰ হ'ব স্প্ৰিংডালৰ পটেনশিয়াল এনাৰ্জি হিচাপে ষ্ট'ৰ হ'ব এই কাৰণে যদি আমাক কোনোবাই সোধে যে পটেনশিয়াল এনাৰ্জি ফৰ্মুলাটো কি হেতু হৈ যাব পটেনশিয়াল এনাৰ্জি will be equals to half into k into x². ক্লিয়াৰ হৈছে বুজি পালা ওকে এতিয়া আমি ইয়াৰ পিছৰ যোনটো কোৱেশ্চন আমি হেতুলে আগবাঢ়িছো সো এই যোনটো কোৱেশ্চন এই কোৱেশ্চনটো কিন্তু টোটাল 5 বছৰ আহিছে দেখিছানে সো 16 18 20 21 22 হল সো মই মানে সেম কোৱেশ্চন হয় সো খালি লেখাৰ ষ্টাইল অলপ বেলেগ বেলেগকে দিছিলে সো এই 5 বছৰৰ কোৱেশ্চনটো আহিছে বহুত ইম্পৰ্টেন্ট কোৱেশ্চন আৰু এই কোৱেশ্চনটো আহিলে কিন্তু 5 মাৰ্কছৰ কাৰণে আহিব দেই তো কোৱেশ্চনটো কি চোৱা derive Bernoulli's equation and write the principle in words এবাৰ এনেকৈ আহিছিলে মানে দুবাৰ সৰি এবাৰ 21ত আৰু বেছিভাগ সময় এনেকৈ দিয়ে state and prove Bernoulli's theorem 18 16 20 আৰু 22 ৰ কোৱেশ্চন সো আমি কেনেকৈ কৰিম চোৱা সো ফাৰ্স্ট আমি কি কৰিব লাগিব ইয়াৰ যোনটো স্টেটমেন্ট আমি হেতু লিখিম কি কৈছে it states that the sum of the pressure energy kinetic energy and potential energy per unit volume of an incompressible non-viscous fluid এতিয়া ইয়াত যে কৈছে যে ইনকম্প্ৰেসিবল আৰু নন ভিস্কাস এটো মানে এবিলা কি হ'ব সদায় এটা আইডিয়াল ফ্লুইড হ'ব ঠিক আছে সো ইনকম্প্ৰেসিবল নন ভিস্কাস ফ্লুইড in a streamline irrotational flow remains constant মানে ইয়াত এই গুটে এনাৰ্জি খিনি মানে এনাৰ্জি কি এনাৰ্জি পাৰ ইউনিট ভলিউম খিনি কনস্ট্যান্ট বুলি কৈছে along a streamline so very important ক্লিয়াৰ হৈছে বুজি পাইছা তাৰ তলত এতিয়া আমি ইয়াৰ ডেৰিভেশনটো কৰিম সো তাৰ কাৰণে আমি কেনেকৈ কৰিম চোৱা let us consider a non viscous and incompressible fluid আমি এটা incompressible আৰু non viscous fluid আমি কনসিডাৰ কৰিম আৰু এটো আমি কেনেকৈ কনসিডাৰ কৰিছো flowing steadily between the sections A and B of a pipe of varying cross section মানে মোৰ হাতত varying cross sectionৰ এডাল কি আছে পাইপ আছে মই ধুনীয়াকৈ ডায়াগ্ৰামটো দেখুৱাই দিম তোমালোকে চাই লোৱা সো ইয়াত এই পাৰ্টটো হৈ গ'ল আমাৰ সেকশন A আৰু এই পাৰ্টটো হৈ গ'ল আমাৰ সেকশন B আৰু ইয়াৰ দুইটা সেকশনৰ আমাৰ ক্ৰস সেকশন বেলেগ বেলেগ সো যোনটো সেকশন এ ইয়াৰ যোনটো ক্ৰস সেকশনাল এৰিয়া এটো হল A1 স্মল লেটাৰ A1 আৰু B যোনটো পাৰ্ট B পাৰ্টৰ যোনটো ক্ৰস সেকশনাল এৰিয়া এটো কিমান A2 সিমিলাৰলি এই যোনটো আমাৰ A পাৰ্টৰ কাৰণে প্ৰেসাৰটো আমি P1 লৈছো আৰু B কাৰণে প্ৰেসাৰ আমি P2 লৈছো সিমিলাৰলি A যোনটো হাইট মানে আমি সেম মানে ধৰিলো এটো গ্ৰাউন্ড বুলি আমি ধৰি লৈছো সো গ্ৰাউন্ডৰ পৰা A হাইট ধৰিলো H1 আৰু B হাইট কিমান ধৰি লৈছো আমি H2 ক্লিয়াৰ হৈছে এতিয়া আমি এখিনি কথা লিখা আছে চোৱা let A1 etu ki area of cross section of A বা area of cross section at A then V1 to ki fluid velocity at A মানে A section to ফলে fluid ৰ যোনটো velocity আমি ইয়াত V1 বুলি ধৰিছো then P1 to ki fluid pressure at A আৰু then H1 to ki height at A clear হৈছে বুজি পাইছা আৰু তাৰ লগতে let A2 V2 P2 and H2 be the values of corresponding quantities at B মানে B সেই ভ্যালু মানে সেই কিটা কোয়ান্টিটি ভ্যালু কিটা আমি ইন টার্মস অফ 2D ৰিপ্ৰেজেন্ট কৰিছো খালি ইয়াত এটা কমন বস্তু আছে এটো থ্ৰু আউট দা পাইপৰ কাৰণে হেতু হৈছে ডেনসিটি মানে ডেনসিটি কি ডেনসিটি অফ দা ফ্লুইড তাক আমি rho দি সিম্বলাইজ কৰিছো ক্লিয়াৰ বুজি পালা এতিয়া আহা since the fluid is আমি ফ্লুইডটো কেনেকুৱা লৈছো since the fluid is incompressible মানে আমি ফ্লুইডটোক আমি এটা আইডিয়াল ফ্লুইড যেহেতু লৈছো তাক কম্প্ৰেস কৰিব নোৱাৰি মানে এটো জেল নহয় কি কৈছো বুজি পাইছানে since the fluid is incompressible so whatever mass of fluid enters the pipe at section A in time del t an equal mass of fluid flows at end বা at section B in the same time del t এটা যেহেতু আমাৰ ফ্লুইডটো ইনকম্প্ৰেসিবল এটা ধৰি লৈছো ডেল্টা টি টাইমত এই A সেকশনটোৰ মাজেদি
যিমান এমাউন্ট অফ ফ্লুইড যাব সো এক্স্যাক্টলি সেম ডেল্টা টি টাইমত এই বি পোর্শনটোৰ মাজেদিও সেম এমাউন্ট অফ ফ্লুইড যাব বুলি আমি এজিউম কৰি ল'ব পাৰো এতিয়া ইয়াতে এটা ক্যালকুলেশন চোৱা যে এ পাৰ্টত যোনটো ফ্লুইডৰ ভেলোচিটি v1 আৰু ধৰি লৈছো ডেল্টা টি টাইমৰ কাৰণে ফ্লুইডটো পাৰ হৈ গৈছে সো দ্যাট মিন্স সেই এ পাৰ্টত ডেল্টা টি টাইমত হি কিমান ডিসটেন্স এই ফ্লুইডখিনিয়ে কিমান ডিসটেন্স কভাৰ কৰিব সেই ডিসটেন্সটো আমি ধৰি লৈছো এ পৰা এ ডেছ আৰু সেই ডিসটেন্সটো হৈ গ'ল স্পীড ইনটু টাইম বা ইয়েস স্পীড ইনটু টাইম বুলিয়ে কম আমি সো এতিয়া স্পীড কিমান v1 এ সেকশনত স্পীড কিমান v1 সো v1 ইনটু টাইম কি ডেল্টা টি মানে এই যোনটো ডিসটেন্স এই ডিসটেন্সটোক আমি v1 ইনটু ডেল্টা টি বুলি আমি ধৰি লৈছো সিমিলাৰলি আমি ইয়াতো এটা ডিসটেন্স পাই যাম ক'ত সেকশন বি সো সেকশন বি আমাৰ স্পীড কিমান আছিল v2 এইটো চোৱা v2 যাক আমি ভেলোচিটি বুলিও ক'ব পাৰো এতিয়া ইয়াৰ ক্ষেত্ৰত আমাৰ ডিসটেন্সটো কি হৈ যাব সো স্পীড ইনটু টাইম সো ইয়াৰ কাৰণে স্পীড কিমান v2 আৰু টাইম কিমান ডেল্টা টি সো ইয়াত সেই যোনটো ডিসটেন্স এই ডিসটেন্সটো কিমান বুলি কোৱা হৈছে ভ্যালুটো v2 ইনটু ডেল্টা টি বুলি কোৱা হৈছে ক্লিয়াৰ হ'ল এখিনি তোমালোকে বুজি পালা এতিয়া আমি ইয়াৰ পিছৰ পাৰ্টলৈ আহিছো সো ডায়াগ্ৰামটো সেম থাকিব এখন ডায়াগ্ৰামটো ইয়াত সেম হৈ আছে এতিয়া চোৱা this mass is given by এতিয়া আমি সবে জানো যে মাছৰ এটা ফৰ্মুলা আছে মাছৰ ফৰ্মুলাটো কি mass equals to volume into density so that means m equals to volume এটা ভলিউম মানে কেনেকৈ উলিয়াম so volume আহি যাব area of cross section yes ইয়াৰ যোনটো area of cross section into what into length আৰু এফালে density নিজৰ জায়গাত আছে now m equals to এতিয়া area of cross section মানে so area of cross section হল a1 because আমি প্ৰথম আমি কাৰ কাৰণে উলিয়াব বিচাৰিছো আমি section a উলিয়াব বিচাৰিছো into length এই length কিমান v1 into del t এইটো চোৱা v1 into del t অকমান আগতে কৈ থোৱা আছে into density আমাৰ ফ্লুইডৰ density কিমান rho আৰু ইয়াত যেহেতু same amount of mass হ'ব so this mass will be equals to এই b পাৰ্টৰ বা b সেকশনৰ যোনটো আমি সেম পাম সো তাৰ কাৰণে মাস কিমান হ'ব তাৰ যোনটো এৰিয়া অফ সেকশন এৰিয়া অফ ক্ৰস সেকশন a2 ইনটু লেন্থ b সেকশনৰ কাৰণে লেন্থ কিমান v2 ইনটু ডেল্টা t ইনটু ডেন্সিটি কিমান ৰো সো এটো হৈ গ'ল আমাৰ ইকুৱেচন নম্বৰ 1 আৰু এই ইকুৱেচন নম্বৰ 1 ৰ পৰা ভালকৈ তুমি চোৱাচোন যেহেতু এই দুইটা পাৰ্ট ইকুৱেল হৈ গ'ল এতিয়া যদি আমি সেম টাৰ্মখিনি আমি ক্যান্সেল মাৰি দিও মানে ডেল্টা টি ক্যান্সেল ৰো ক্যান্সেল গৈ আমি আলটিমেটলি এই এটা ইকুৱেচন পাম আৰু এটোকে আমাৰ কোৱা হয় ইকুৱেচন অফ কন্টিনিউটি কেতিয়াবা আমাক ইকুৱেচন অফ কন্টিনিউটি সুধিব পাৰে সেইকাৰণে ইয়াত মই হেতু দেখুৱাই দিলো হেতু হৈ গ'ল a1 v1 a2 v2 a1 আৰু a2 হৈছে দুইটা এন্ডত আমাৰ এৰিয়া অফ ক্ৰস সেকশন আৰু v1 আৰু v2 হৈছে দুইটা এন্ডত ফ্লুইডটোৰ কি velocity এখিনিলৈকে সবৰ ক্লিয়াৰ হৈছে এতিয়া আমি গুটেইখিনি খেল কাৰ ওপৰত খেলিব গৈ আছো ইয়া যোনটো এনাৰ্জিৰ ওপৰত খেলিব গৈ আছো চোৱা নাও change in kinetic energy of the fluid এতিয়া এই যে ইয়াৰ পৰা ইয়ালে যে আমাৰ ফ্লুইডটো ফ্লো হ'ল সো ইয়াত আমাৰ কিমান কাইনেটিক এনাৰ্জি চেঞ্জ হ'ব আমি হেতু আগতে উলিয়াই লম সো চেঞ্জ ইন কাইনেটিক এনাৰ্জি অফ দা ফ্লুইড কেনেকৈ উলিয়াম সো এটো এ পাৰ্ট হেতু কি বি পাৰ্ট সো আমি ফাইনাল মাইনাস ইনিশিয়াল কৰিম সো কাইনেটিক এনাৰ্জি এট বি মাইনাস কাইনেটিক এনাৰ্জি এট এ সো the kinetic energy at b so b kinetic energy কিমান হ'ব হাফ ইনটু মাস m ইনটু এই বি পইণ্টৰ যোনটো ভেলোচিটি বি সেকশনৰ যোনটো ভেলোচিটি কিমান আছিল v2 আছিল সো হাফ m ইনটু v2 স্কয়াৰ মাইনাস এত কিমান হ'ব এত হ'ব হাফ ইনটু m ইনটু v1 স্কয়াৰ সো আমি একেলগে কৰিছো কমনটো আমি ইয়াত একেবাৰে লৈ লম সো হাফ ইনটু m আমি কমন ললো সো v2 স্কয়াৰ মাইনাস v1 স্কয়াৰ ক্লিয়াৰ হৈছে এইখিনিলৈকে বুজি পাইছা এটা ইয়াৰ পিছত চোৱা সো হাফ একেই থাকিল এই এমৰ জায়গাত এই মাস এম মানে কি মাসৰ জায়গাত আমি এই ইকুৱেচন মানটো পাইছিলো নহয় সো ইয়াৰ পৰা আমি এই ভ্যালুটো এই এমৰ জায়গাত আমি এই ভ্যালুটো ৰিপ্লেস কৰি দিলো চোৱা সো এমৰ জায়গাত কি আহিলে a1 ইনটু v1 ইনটু ডেল্টা t ইনটু rho এতে এই আসোৱা এমৰ জায়গাত a1 ইনটু v1 ইনটু ডেল্টা t ইনটু rho মিন্স ডেন্সিটি তো আমি লিখিলো আৰু এফালে আমাৰ v1 স্কয়াৰ মাইনাস v2 স্কয়াৰ যেনেকৈ আছে আমি ৰাখি দিলো আৰু এটোক আমি দিছো ইকুৱেচন নম্বৰ 3 ঠিক আছে এটো আমাৰ ইকুৱেচন নম্বৰ 2 আছিল এতিয়া আমি পিছৰ পাৰ্টটোলৈ আহিছো ওকে এতিয়া আমি ইয়াত কি কৰিম এতিয়া আমি ইয়াত চেঞ্জ ইন পটেনশিয়াল এনাৰ্জি উলিয়াম ঠিক আছে সো এটো কেনেকৈ উলিয়াম পটেনশিয়াল এনাৰ্জি এট বি মাইনাস পটেনশিয়াল এনাৰ্জি এট এ আৰু আমি সবে জানো পটেনশিয়াল এনাৰ্জি ফৰ্মুলা আছিল mgh h টো কি বুজাইছিল হাইট এতিয়া b কাৰণে হাইট কিমান আছিল b কাৰণে হাইট আছিল h2 আৰু a সেকশনৰ কাৰণে হাইট আছিল h1 মানে b কাৰণে আমাৰ হৈ যাব ফৰ্মুলাটো mg h2 আৰু a কাৰণে হৈ যাব mg h1 মই ডাইৰেক্ট কৰিছো কমন লব পাৰিম mg সো mg কমন ললো h2 h1 দেন আকৌ এই m ৰ জায়গাত অকন আগত আমি ভ্যালু ৰিপ্লেস কৰিছিলো ইয়াতো আমি কৰিলো সো m ৰ জায়গাত আমি এই ভ্যালুটো লিখি দিলো সো কিমান লিখিলো m ৰ জায়গাত a1
v1 delta t into density rho আৰু g নিজৰ জায়গাত আছে আৰু এফালে h2 minus h1 এনেকৈ থাকিলে ইয়াক দিলো আমি ইকুৱেশ্যন নম্বৰ 4 ক্লিয়াৰ হৈছে সো আমি ইকুৱেশ্যন নম্বৰ 3 কি কৰিছিলো চেঞ্জ ইন কাইনেটিক এনাৰ্জি উলিয়াইছিলো আৰু ইকুৱেশ্যন নম্বৰ 4 ত আমি কি উলিয়ালো চেঞ্জ ইন আমি পটেনশিয়াল এনাৰ্জি আমি উলিয়ালো এতিয়া নেক্সট আমি কি কৰিম নেট ওয়ার্ক ডান অন দা ফ্লুইড উলিয়াম এতিয়া আমি উলিয়াম নেট ওয়ার্ক ডান অন দা ফ্লুইড তো তাৰ কাৰণে ফৰ্মুলা হ'ল ওয়ার্ক ডান অন দা ফ্লুইড এট এ minus work done on the fluid at B. এটা প্ৰথম আমি work done উলিয়াম ক'ত A কাৰণে সো A কাৰণে work done means কি হ'ব force into displacement এটা A কাৰণে force আহিব F1 আৰু A portion to displacement কিমান আছিলে V1 into delta অলপ আগত কৈ থোৱা আছে minus B কাৰণে আমি work done উলিয়াম সো B force কিমান হ'ব B portionত force কিমান হ'ব F2 into B section 2 কাৰণে displacement কিমান হ'ব V2 into delta T clear হ'ল next এই ফোর্সৰ জায়গাত আমি জানো ফোর্স ইকুয়ালস টু প্রেসার ইনটু এরিয়া সো F1 ইকুয়ালস টু P1 ইনটু A বাকি এটো সেম যেনেকৈ আছে এনেকৈ আমি ৰাখি দিলো দেন এই F2 ৰ জায়গাত আমি কি লিখিম দেন প্রেসার P2 ইনটু এরিয়া অফ ক্রস সেকশন A2 বাকি এটো যেনেকৈ আছে আমি তেনেকৈ ৰাখি দিলো এতিয়া এই যোনটো ইকুয়েশন আমি পালো এতিয়া আমি ইয়াত কি কৰিম চোৱা এতিয়া ইয়াৰ যোনটো পিছৰ স্টেপ হেতু তোমালোকে মন কৰিব লাগিব ভেৰি ভেৰি ইম্পৰ্টেন্ট এটো আমি কেনেকৈ কৰিম চোৱা সো এই ইকুয়েশনটো কাৰণে আমি ইয়াৰ অলপ বেকত যাব লাগিব বেকত গৈ আমি অকমান আগত এটা আমি ইকুয়েশন পাইছিলো এইটো চোৱা এইটো যোনটো আমাৰ এক নম্বৰ ইকুয়েশন ইয়াত আমি কি পাইছিলো যে a1 v1 ইনটু ডেল্টা t জায়গাত আমি a2 v2 বা সিম্পলি এনেকৈ বুজা যত আমাৰ a1 v1 আছে a1 v1 জায়গাত আমি কি লিখিব পাৰিম a2 v2 আমি লিখিব পাৰিম ক্লিয়াৰ হৈছে এটা ইয়াত আমি হেতু বস্তু ৰিপ্লেস কৰিম কেনেকৈ ৰিপ্লেস কৰিম চাই লোৱা এতিয়া ইয়াত চোৱা p1 a1 v1 ইনটু ডেল্টা t সেম আছে মাইনাস P2 সেম ৰাখিছো এতিয়া আমি কি কৰিলো এই যে ইয়াত A2 into V2 আছিলে সো এই A2 into V2 ৰ জায়গাত আমি ইয়াত A1 into V1 কৰিলো এটো কৰ পৰা আহিলে এটো আহিলে ইকুৱেশ্যন অফ কন্টিনিউটি যোনে আমাক কি কৈছে A1 V1 equals to A2 into V2 সো এই বস্তুটো আমি ইয়াত ৰিপ্লেস কৰিলো বুজি পাইছা ক্লিয়াৰ হ'ল এতিয়া আমি নেক্সট কি কৰিম ইয়াৰ পৰা আমি কমন লব ট্ৰাই কৰিম সো আমি কি কমন লব পাৰিম যদি আমি ভালদৰে চাও ইয়াত A1 V1 আৰু ডেল্টা T ইয়াতো A1 V1 into ডেল্টা T কমন আছে সো আমি A1 V1 ডেল্টা T কমন ললো দ্যাট মিন্স ইয়াত কি থাকি গল P1 minus P2 থাকি গল আৰু এটো হৈ গল আমাৰ ইকুৱেশ্যন নম্বৰ 5 ক্লিয়াৰ হ'ল সো এই ইকুৱেশ্যন কিটা ভালকে মন কৰিবা কোন কিটা ইকুৱেশ্যন নম্বৰ 5 ইকুৱেশ্যন নম্বৰ 4 আৰু আমি ইকুৱেশ্যন নম্বৰ 3 এটা পাইছিলো এতিয়া এই ইকুৱেশ্যন কিটা ইউজ কোড হ'ব সো মই দেখাই আছো এই ইকুৱেশ্যন কিটা আমি ইয়াৰ পিছৰ যোনটো স্লাইড আমি ইয়াত ইউজ কৰিম সো ইয়াত আমি কেনেকৈ কৰিম চোৱা নাও বাই কনজারভেশন অফ এনার্জি আমি এটা ফর্মুলা পাই থোৱা আছে যে ফর্মুলাটো কি নেট ওয়ার্ক ডান অন দা ফ্লুইড উইল বি ইকুয়ালস টু অলওয়েজ কি হ'ব চোৱা চেঞ্জ ইন কাইনেটিক এনার্জি অফ দা ফ্লুইড প্লাস চেঞ্জ ইন পটেনশিয়াল এনার্জি অফ দা ফ্লুইড এটা ফেমাস ফর্মুলা তোমালোকে সদায় মন ৰাখিব লাগিব এতিয়া এই অকমান আগতে আমি পাইছিলো ইকুৱেশ্যন 3 ইকুৱেশ্যন 4 আৰু ইকুৱেশ্যন 5 সো সেই ইকুৱেশ্যন কিটাৰ পৰা ডাইৰেক্ট ভ্যালু মই ইয়াত ইউজ কৰিম এতিয়া ইকুৱেশ্যন নম্বৰ 5 ত মই এবাৰ দেখাই দিছো তোমালোকে মন কৰা যোনটো আমাৰ ইকুৱেশ্যন নম্বৰ 5 আছিলে এইটো চোৱা এইটো আমাৰ ইকুৱেশ্যন নম্বৰ 5 ইয়াত আমি নেট ওয়ার্ক ডান পাইছিলো হয় আৰু যোনটো আমাৰ ইকুৱেশ্যন 4 আছিলে ইয়াত আমি পাইছিলো কি চেঞ্জ ইন পটেনশিয়াল এনাৰ্জি তেনেকৈ আমি এটা পাইছিলো ইকুৱেশ্যন নম্বৰ 3 তাত আমি পাইছিলো টোটাল চেঞ্জ ইন কাইনেটিক এনাৰ্জি এতিয়া আমি চোৱা সেই নেট ওয়ার্ক ডান অন দা ফ্লুইডৰ জায়গাত ইকুৱেশ্যন 5 ৰ পৰা পোৱা যোনটো ফৰ্মুলা আমি পুট কৰিলো দেন চেঞ্জ ইন কাইনেটিক এনাৰ্জি অফ দা ফ্লুইডৰ জায়গাত ইকুৱেশ্যন 3 পৰা আমি ফৰ্মুলাটো ইউজ কৰিলো আৰু এফালে চেঞ্জ ইন পটেনশিয়াল এনাৰ্জি অফ দা ফ্লুইডৰ জায়গাত ইকুৱেশ্যন 4 ৰ পৰা আমি ফৰ্মুলাটো আমি ধুনীয়াকৈ ইউজ কৰি দিলো ক্লিয়াৰ হ'ল বুজি পালা এইখিনিলৈকে সবৰ ক্লিয়াৰ হৈছে এতিয়া আমি কি কৰিম এই গোটেই ইকুৱেশ্যনটোৰ বোথ সাইড আমি a1 v1 into delta t দি আমি ডিভাইড কৰিম ইয়াত লিখা আছে নাও ডিভাইডিং বোথ সাইড বাই a1 v1 into delta t সো এনেকৈ কৰিলেহে আমাৰ ডেৰিভেশ্যনটো খুব সোনকালে আহি যাব এতিয়া আমি ডিভাইড কৰি দিয়া লগে লগে চোৱা এই টাৰ্মটো গোটেইটো গুচি গল ইয়াতো আমাৰ গোটেই টাৰ্মটো গুচি গল তাতে আমাৰ গোটেই টাৰ্মটো গুচি গল সো থাকিল কি ইয়াত থাকিলে p1 minus p2 এফালে কি থাকিব এফালে আমাৰ থাকিব হাফ ইনটু চোৱা a1 v1 ডেল্টা গুচি গল হাফ ইনটু ৰো ইনটু v2 স্কয়াৰ মাইনাস v1 স্কয়াৰ তাত মই একেবাৰতে কৰিছো মইতো মাল্টিপ্লাই কৰি দিলো কি হৈ গল হাফ ইনটু ৰো ইনটু v2 স্কয়াৰ মাইনাস হাফ ইনটু ৰো ইনটু v1 স্কয়াৰ প্লাস ইয়াৰ পৰাও এই টাৰ্মটো গুচি যাব দেন ৰো ইনটু g ইনটু h2 মাইনাস h1 থাকিব এটো মই স্প্লিট কৰি দিম সো কি হৈ যাব ৰো ইনটু g ইনটু h2 মাইনাস
rho into g into h1 এতিয়া মই কি কৰিম চোৱা ইয়া দুটা পাৰ্ট আছে এটা 1 থকা কিছুমান টাৰ্ম আৰু কিছুমান কি 2 থকা টাৰ্ম এতিয়া মই কি কৰিলো 1 থকা গোটেই টাৰ্মখিনি এক সাইডে লৈ আহিলো আৰু 2 থকা গোটেই টাৰ্মখিনি মই মানে হিটো সাইডে লৈ গুছি গলো হেতু কৰাৰ লগে কি হৈ গল চোৱা p1 plus half into rho v1 square plus rho g h1 will be equals to p2 plus half into rho into v2 square plus rho g into h2 clear hol eta a equation to poa mane ami kobo paru ya meaning to hol যে this will be equals to what constant a to so that means p plus half into rho into v square plus rho into g into h will be always equals to constant আৰু এইটোৱে হৈছে আমাৰ proof of what Bernoulli's theorem লিখা আছে this proves Bernoulli's principle according to which the total energy per unit volume always remains constant so very important derivation saba etu bahut bochor aise so ei question to ei bochor dibo pare mone kole bhalke practice kori loba etia ami ar pisor question to aisu swa what is viscosity of liquid define define coefficient of viscosity and mention its unit write Stokes law in its mathematical form define terminal velocity so I question to 5 marks or karone ahisile but part by part kori dise aru etu du bochor aisil 21 or 22 ya kono derivation nai direct ebilak short question hoy ya dunia ke moi prottek tu question answer likhi dia ase manuke yat ebar sale gom pai jaba yat bahut beshi complications nai kia so next ami ya pasor juntu question ami hetu lai aisu hetu hoy gol 10 number question etu khali ebosore ahisile 2022 ot ahisile so etu so 5 marks jodu part kori dise so prothom partot ki khudise define latent heat of fusion and latent heat of vaporization yes লগতে তাৰ পিছত আমাক এটা ডায়াগ্ৰাম ড্ৰ কৰিব দিছে বাস কোৱেশ্চনটো হেতুই সো ডেফিনিশন কিটাৰ কাৰণে হাফ সৰি 1.5 মাৰ্ক আছে আৰু আমাক এটা ডায়াগ্ৰাম আঁকিব দিছে গ্ৰাফৰ তাৰ কাৰণে 2 মাৰ্কস আছে সো ইয়াত মই ফাৰ্স্ট এই দুইটাই মই ধুনিয়াকে ডেফিনিশনটা লিখি দিয়া আছে ওপৰটো হ'ল আমাৰ latent heat of fusion আৰু তাৰ তলত কি latent heat of vaporization ইয়াত যেনেকৈ লিখা আছে যেনেকৈ লিখি লবা নেক্সট আমি ইয়া ডায়াগ্ৰামটো লৈ আইছো সো ডায়াগ্ৰামটো হ'ল আমাৰ এইটো চোৱা সো ডায়াগ্ৰামটো আমাক কি খুদিছে যে আইসৰ পৰা steam হবলে vapor হবলে আমাৰ প্ৰসেসটো কিমান টেম্পাৰেচাৰ লাগে আৰু কিমান হিট সাপ্লাই হয় সো ইয়াৰ আমাক এটা গ্ৰাফ আঁকিব দিছে গ্ৰাফটো মই এটো আঁকি দিলো চোৱা প্ৰথমতে আমাৰ কি হৈ আছিল পুৰা সলিড আইস হৈ আছিল সো সলিড আইসৰ পৰা আহি ইয়াত কি হৈ গল ইয়াত হি মানে নিগেটিভত আছিল তাৰ পৰা আহি পেলা হি 0 ডিগ্ৰী সেলসিয়াস সলিড আইস হল তাৰ পিছত কি হৈ গল তাৰ পিছত মেল্ট হৈ এখিনি হৈ গল আমাৰ ল্যাটেন্ট হিট অফ ফিউজন কিমানখিনি পাই ইয়াত আমাৰ এটো কি হৈ গল এই 0 ডিগ্ৰী সেলসিয়াসত আমাৰ আমি লিকুইড পালো তাৰ পৰা আকৌ আমাৰ গ্ৰাফটো বাঢ়িছে সোৱা টেম্পাৰেচাৰ বাঢ়িছে হিট গেইন হৈ এনেকৈ স্টেপ বাই স্টেপ আমি ফাইনালি গৈ আমাৰ ভেপাৰ যাক আমি স্টিম বুলি কওঁ হেতুলে পাই গল এটো আমাক এক্সপ্লেইন কৰিবলৈ দিয়া নাই খালি গ্ৰাফটো আঁকিব দিছে গ্ৰাফটো হ'ব তোমাকে এনেকৈ আঁকি থৈ আহিবা এতিয়া আমি আমাৰ যোনটো পাছৰ কোৱেশ্চন আমি হেতুলে আগবাঢ়িছো সোৱা পাছৰ কোৱেশ্চনটো হ'ল 11 নম্বৰ কোৱেশ্চন discuss the motion of a car on a level road or on a bank road sa যিকোনো এটা আমাক কৰিব দিছে লেভেল ৰোডটো কৰিব দিছে বা বেংক ৰোডটো কৰিব দিছে সো ইয়াত লেভেল ৰোডটো মই কৰি দিয়া নেটো বহুত বেছি সিম্পল হয় সেইকাৰণে মই অকল বেংক ৰোডটো তোমাক কৰি দিছো হা সো আমি বেংকৰ বিষয়ে ডিসকাস কৰিম এন্ড ফাইন্ড দা এক্সপ্ৰেশন ফৰ vmax অন দ্যাট পাথ মানে বেংক ৰোডত আমাৰ যোনটো ভেলোসিটিৰ যোনটো এক্সপ্ৰেশন হেতু আমাক উলিয়াব দিছে আৰু এটো 2023 ত আহিছিলে ডাইৰেক্টলি এটা 5 মাৰ্কছৰ কাৰণে দিয়া হৈ আছে ঠিক আছে সো ফাৰ্স্ট অফ অল আমি ইয়া ডায়াগ্ৰামটো আগতে বুজি লওঁ সো ফাৰ্স্ট আমি জানিব লাগিব যে বেংক ৰোড মানে কি বেংক ৰোড মানে কিছুমান ৰাস্তা কিছুমান টাৰ্নিংত কিছুমান আমি ৰাস্তা পাওঁ মন কৰিবা সেই ৰাস্তাবিলাক এনেকুৱা তাৰ ইনাৰ সাইডতকে তাৰ যোনটো আউটাৰ সাইড হেতু অলপ উখ হয় মানে ৰাস্তাটো পুৰা প্লেন নহয় ধৰা আমি টাৰ্নিংটো এনেকে মাৰিছো এটা তোমালোকে দেখিবা তাৰ ইনাৰ সাইডটোতকে আউটাৰ সাইডটো এটা এংগল উখ থাকে ইয়াকে বেংক ৰোড বুলি কোৱা হয় তোমালোকে নিশ্চয় গুৱাহাটীলৈ গৈছা এটা গুৱাহাটীলৈ যাওঁতে যদি নগাঁৱৰ পৰা গুৱাহাটীলৈ যোৱা তাত দেখিবা এই জুৰাবাদ পাওঁতে তাৰ টাৰ্নিং বিলাকত ৰাস্তাবিলাক এনেকুৱা হৈ থাকে এটো বেংক ৰোড বুলি কয় য'ত টাৰ্নিংটো মাৰা হৈছে ইনাৰতকে আউটাৰ ফালে অকমান উখ এতিয়া ধৰা এটো আমাৰ টাৰ্নিংটো আছে মন কৰিছানে এই টাৰ্নিংটোত ৰাস্তাটো এনেকুৱা নহয় ৰাস্তাটো এনেকুৱা অকমান উখ হ'ব এটো মন কৰিলা এনেকুৱা এটা এংগল ৰাস্তাটো উখ হ'ব আৰু এই যোনটো আমাৰ এংগল মন কৰিছানে এই যোনটো আমাক এংগল থিটা বুলি কৈছো ইয়াক আমি বেংকিং এংগল বুলি কওঁ জাস্ট মই বুজিবৰ কাৰণে তোমাক দেখুৱাই দিছো ক্লিয়াৰ হল এতিয়া আমি ইয়াৰ ক্ষেত্ৰত আমি গোটেই ডেৰিভেশনটো কৰিম তে ফাৰ্স্ট অফ অল চোৱা ধৰি লোৱা এখন আমাৰ ভেহিকলখন ক্লিয়াৰ আৰু এই গাড়ীখন বা ভেহিকলখনৰ সাপোজ এটা মাছ আছে সেই মাছটো আমি এম বুলি ধৰিছো
So that means first of all আমি আর কি পাম weight পাম so weight কেনেকে থাকে সদায় তললে থাকে so this is the weight কি mg clear হল okay এতিয়া next এই যিখন আমাৰ গাড়ীখনে কি পাব এটা নৰ্মেল ৰিয়েকচন পাব আৰু নৰ্মেল ৰিয়েকচন সদায় সাৰফেসখনৰ কি হয় পাৰপেন্ডিকুলাৰ হয় মানে নৰ্মেল ৰিয়েকচনটো আমি ওপৰলে এনেকে পাই গলো ক্লিয়াৰ হৈছে বুজি পাইছা ফাইন okay এতিয়া আমি ইয়াত ফ্ৰিকশন কনসিডাৰ কৰিছো সেই কাৰণে যেতিয়া গাড়ীখন এনেকে আমাৰ ঘূৰিব গাড়ীখনে ডেফিনেটলি এটা কি পাব ফোর্স অফ ফ্ৰিকশন পাব yes আৰু ফোর্স অফ ফ্ৰিকশন মানে যোনটো ফ্ৰিকশনাল ফোর্স বা ফোর্স অফ ফ্ৰিকশন সেইটো সদায় এই ফালে থাকিব সো দিস ইজ স্মল f টো হৈ গল ফোর্স অফ ফ্ৰিকশন এটা ভালকে মন কৰা এটো আমাৰ ফোর্স অফ ফ্ৰিকশন মই তো ফ্ৰী বডি ডায়াগ্ৰাম আঁকি আছো এতিয়া এই এংগলটো যদি থিটা হয় যদি মই ইয়াত এটা লাইন আছে বুলি এজিউম কৰি লওঁ then if this angle is theta obviously এই যোনটো এংগল কি এই এংগলটো কি হ'ব থিটাই হ'ব ক্লিয়াৰ হৈছে বুজি পাইছা জিওমেট্ৰি কনসেপ্ট এটা ভালদৰে মন কৰা যদি এটো আমাৰ f হয় মানে ফোর্স অফ ফ্ৰিকশন এই f কো আমি দুটা কম্পোনেন্টত ভাগ কৰিম সো এই f ৰ এটা কম্পোনেন্ট এফালে আহিব এটো হ'ব আমাৰ কি f cos থিটা f ৰ এটা কম্পোনেন্ট এফালে যাব বিকজ এফালে আমাৰ এংগল থিটা আছে সো দিস f cos থিটা আৰু এটা আহিব এইফালে যোনটো হ'ব কি f sin থিটা ক্লিয়াৰ হ'ল বুজি পাইছা এট দা সেম টাইম আমি ধুনিয়াকে জিওমেট্ৰি আমি প্ৰুফ কৰি দেখাব পাৰো যদি এই এংগলটো থিটা হয় তো এটো থিটা হ'বই সিমিলাৰলি যদি এটো এংগল থিটা হয় ইয়াতো কান এফালে আমাৰ n আছিল না নাই যদি আমি এফালে লাইন আছে বুলি ধৰি লওঁ সো এংগলটো আমাৰ কি হ'ব থিটা হ'ব এবিলাক আমি জিওমেট্ৰি পৰা প্ৰুফ কৰিব পাৰো এবিলাক এংগল কেনেকে সেম হৈছে এটা দেখুৱাৰ কোনো প্ৰয়োজন নাই দে এটো লেভেলত খালি এটো সদায় ইকুৱেল হয় বুলি মনত ৰাখিবা এটা যদি এটো আমাৰ n হয় মানে নৰ্মেল ৰিয়েকচন হয় তেনে হলে যদি এংগলটো থিটা হয় তেনে হলে নৰ্মেল ৰিয়েকচনৰ এটা পাৰ্ট এফালে যাব এটো কি হ'ব n cos থিটা আৰু যদি এফালে n cos থিটা হয় তেনে হলে এইফালে নৰ্মেল ৰিয়েকচনৰ এটা আৰু পাৰ্ট থাকিব এটো হ'ব কি n sin থিটা ক্লিয়াৰ হৈছে বুজি পাইছা এটা এই ফোর্স খিনিয়ে মই ইয়াত ৰিজলভ কৰি দেখুৱাম এতিয়া কথাটো হ'ল এনেকে যদি আমি টাৰ্নিং এটা লওঁ আমাৰ গাড়ীখনৰ বেলেন্সটো কোনে ৰাখে গম পোৱা নে এই টাৰ্নিংটোৰ কাৰণে ইয়াত যোনটো সেন্ট্ৰিপেটাল ফোর্স আহে সেই সেন্ট্ৰিপেটাল ফোর্সৰ ইয়াত ৰোল এটা আছে সেইখিনি আমি ইয়াত পঢ়িব গৈ আছো ভালদৰে চোৱা কি লিখা আছে when the circular rod is banged the horizontal component of the normal reaction মন কৰিবা কি কৈছে horizontal component of the normal reaction এটো আমাৰ নৰ্মেল ৰিয়েকচন আছে তাক আমি দুটা কম্পোনেন্টত ভাগ কৰিলো এটো ভাৰ্টিক্যাল কম্পোনেন্ট আৰু এইটো কি n sin থিটা কি horizontal component the horizontal component normal reaction of the rod provides the necessary centripetal force for the vehicle to move it along the curve path যোনটো মই অকমান আগত কৈছিলো এতিয়া আমি ডেৰিভেশন টো আহিছো চোৱা সেম ডায়াগ্ৰামটো মই কন্টিনিউ কৰিম সেখান ইয়াত আকি থোৱা আছে এতিয়া আমি তাৰ পিছৰখিনিলৈ আমি গৈ আছো let us consider a car of weight mg going along a curve path of radius r এতিয়া এই যোনটো পাথেদি গৈছে ধৰি লোৱা এই সাৰ্কুলাৰ পাথটোৰ ৰেডিয়াস r বুলি আমি ধৰি লৈছো with a speed v on a bank road where the angle of banking is theta now the various forces acting on the vehicle are ইয়াত সেই কথাখিনি কৈ থোৱা আছে যোনখিনি মই অলপ আগত তোমালোকক দেখুৱাই দিছিলো চোৱা এক নম্বৰ weight of the car মন কৰিছা vertically downward আছিল then normal reaction আছিল হল আৰু এই normal reactionক আমি দুটা কম্পোনেন্টত ভাগ কৰিছিলো চোৱা n cos থিটা আৰু কি n sin থিটা বুজি পাইছা ক্লিয়াৰ হৈছে আৰু লগতে কি আছিল ফোর্স অফ ফ্ৰিকশন আছিল আৰু এই ফোর্স অফ ফ্ৰিকশনটোকো মই দুটা কম্পোনেন্টত ভাগ কৰিছো অকন আগতে কোৱা আছিল এটা f cos থিটা এটা f cos থিটা হৰাইজন্টেলি আৰু এটা f sin থিটা এইটো চোৱা ভাৰ্টিকেলি এই গুটেখিনি মই অলৰেডি কৈ থোৱা আছে এতিয়া আমি যদি ভালকে ডায়াগ্ৰামটো অবজাৰ্ভ কৰো চোৱা now from the diagram equating all the forces along vertically and diagonally যদি এতিয়া মই গুটেখিনি বস্তু ব্যালেন্স হিচাপে ধৰি লওঁ তেনে হলে আমি ইয়াত দুটা ইকুৱেচন পাম প্ৰথম ইকুৱেচনটো কি প্ৰথম ইকুৱেচনটো হৈ যাব n cos থিটা ভালদৰে মন কৰা n cos থিটা কোনটো এইটো n cos থিটা এতিয়া n cos থিটা ব্যালেন্স কোনে কৰি আছে মন কৰাচোন n cos থিটা তাৰ ডাউনৱাৰ্ড খিনিয়ে ব্যালেন্স কৰি আছে মানে n cos থিটা তো কাৰ হৈতে ইকুৱেল হ'ব লাগিব এই দুইটাৰ এডিশনৰ হৈতে ইকুৱেল হ'ব লাগিব সো লিখা আছে so that means n cos থিটা will be equals to mg plus small f sin থিটা আৰু ইয়াক আমি অকমান সজাই লিখিলো কেনেকৈ লিখিলো n cos থিটা minus এটো এফালে গুছি আহিলে minus f sin থিটা equals to mg ইয়াক দিলো মই ইকুৱেচন নম্বৰ 1 ক্লিয়াৰ হৈছে ওকে তাৰ পাছত নেক্সট চোৱা
এতিয়া যদি আমি তাক হৰাইজেণ্টেলি চাওঁ এতিয়া হৰাইজেণ্টেলি কি আছে হৰাইজেণ্টেলি n sin থিটা আছে আৰু লগতে f cos থিটা আছে দুটা এড হৈ আছে আৰু এই হৰাইজেণ্টেল কম্পোনেন্টটো আলটিমেটলি কি centripetal force ক্লিয়াৰ হৈছে হেতুৱে লিখা আছে চোৱা n sin theta plus f cos theta will be equals to mv square by r and that is nothing but centripetal force so আমি দুইটা ইকুৱেশ্যন পালো এটো ইকুৱেশ্যন 1 এটো ইকুৱেশ্যন নম্বৰ 2 এতিয়া এই যে আমি ইকুৱেশ্যন কিটা পালো ইয়াৰ পৰা আমি কি কৰিম চোৱা না ইকুৱেশ্যন 2 ডিভাইডেড বাই ইকুৱেশ্যন 1 আমি ইকুৱেশ্যন 2 বাই 1 কৰিম সো ধুনিয়াকৈ আমি কৰিলো দিস বাই দিস হল এখিনলৈকে বুজি পাইছা এতিয়া আমি ইয়াতে এই ষ্টেপটো মনত ৰাখিব লাগিব দেই now dividing numerator and denominator of left hand side by n cos theta এটা ম্যাথমেটিক্যাল ট্ৰিক আমি ইউজ কৰিছো কি কৰিছো ইয়াত আমি এই পাৰ্টটোক আমি তাৰ ডিনোমিনেটৰ আৰু নিউমাৰেটৰ দুইটাকে আমি n cos theta দি আমি মাল্টিপ্লাই কৰিম সো আমি কৰিলো yes মাল্টিপ্লাই কৰি আমি অকমান সজালো তা সজোৱাৰ লগে লগে কি হৈ যাব চোৱা an cancel sin theta by cos theta কি tan theta then yat cos theta cancel then frictional force by normal reaction etu f by n clear hol similarly mi tolor part to jao n cancel cos cancel 1 thakile minus efale sin by cos ase f by n ase f by n rakhilu into ki tan theta clear hoise aru efale etu janake ase ami etu bahut enake rakhi dilu etia ami eta bostu janu je frictional concept ami paithu asle formula tu যে frictional force will be equals to coefficient of friction into normal reaction তাৰপৰা আমি এনেকে লিখিব পাৰো yes clear that is f by n equals to mu to আমাৰ কি mu হৈ গল আমাৰ coefficient of friction that means ইয়াৰ পিছৰ ষ্টেপটো আমি কি কৰিম ইয়াৰ জেগাত আমি simply mu লিখিব পাৰিম এইটো mu কি coefficient of friction আৰু হেতুৱে মই কৰিছো চোৱা ইয়াৰ পৰা আমি ডাইৰেক্টলি যদি আমি নেক্সট স্লাইডত যাওঁ তাত আমি দেখিম এইটো চোৱা tan theta plus mu হৈ গল আৰু 1 minus mu into tan theta equals to this হৈ গল ইয়াৰ পৰা আমি এটো আমি কি পাই গলো আমি v square আমি ফৰ্মুলা পাই গলো আৰু ফাইনালি তাৰ পৰা আমি যোনটো ম্যাক্সিমাম ভেলোসিটি আমি হেতু বস্তু পাই গলো ক্লিয়াৰ হৈছে বুজি পাইছা সো এনেকৈ তোমালোকে কৰিবা ধুনিয়াকৈ মই বুজাই দিছো এতিয়া আমি ইয়াৰ পিছৰ যোনটো কোৱেশ্চন আমি হেতুলে আগবাঢ়িছো সো পিছৰ কোৱেশ্চনটো চোৱা এটো আমাৰ 2023 ত আহিছিলে আৰু এই যোনটো কোৱেশ্চন এটো অকল 2023 ত নহয় 23 তো আহিছিলে আৰু সেম কোৱেশ্চনটো কেতিয়া 19 তো আহিছিলে চোৱা কোৱেশ্চনটো হল what do you mean by one dimensional collision consider an inelastic collision find out the loss in kinetic energy on collision and considering an elastic collision find out the velocities of the bodies after the collision আৰু যোনটো 19 ত অহা কোৱেশ্চন ইয়াতকে অলপমান খালি বেলেগ আছিলে বেলেগ কি ইয়াত আমাক ডাইৰেক্টলি কৈছিলে যে ওৱান ডাইমেনশনাল কলিজন মানে কি হল খালি ইয়াত কি কৈছে ইয়াত কৈছে আমাক distinguish between elastic and inelastic collision clear তাৰ পিছত prove that in one dimensional elastic collision between two bodies the energy transferred is maximum when their masses are equal এটা বহুতে ভাবিব এই কোৱেশ্চনটো সাগে অলপমান বেলেগ yes so কোৱেশ্চনটো ৰাইটিংটো অলপমান পকাই দিছে কেতিয়াবা কিছুমান কোৱেশ্চন যে ঘুৰাই দিয়ে এই পাৰ্টৰ কোৱেশ্চনটো অলপমান ঘুৰাই দিছে বাট ইয়াৰ আনসাৰটো ইয়াৰ সেকেন্ড পাৰ্ট এয়া কনসিডাৰিং এন elastic collision find out the velocities of the bodies after the collision so ইয়াৰ আনসাৰটো কৰিবলৈ আমি এই পাৰ্টৰ সৈতে একেলগে যাব লাগিব এতিয়া মই কি কৰিছো এই 13 নম্বৰ কোৱেশ্চনটো যোনটো 19 ত আহিছিলে ইয়াৰ ফাৰ্স্ট পাৰ্টৰ আনসাৰ দিয়াত মই শৰ্টকে দি থোৱা আছে তোমালোকে এবাৰ চাই দিবা আৰু ইয়াৰ বাকিখিনি কাৰণে আনসাৰটো একেলগতে কৰিম মই ধুনিয়াকৈ কৰিছো তোমালোকে চোৱা প্ৰথম আমি 12 নম্বৰটোলৈ আহিছো সো ইয়াত আমি ফাৰ্স্ট যোনটো আমাৰ বিচাৰিছিল এটো আমি ধুনিয়াকৈ লিখি দিলো এটা আমি সেকেন্ড পাৰ্টটোলৈ আহিছো সেকেন্ড পাৰ্টত কৈছে যে আমি ইনইলাস্টিক কলিজনৰ কথা চিন্তা কৰিম এতিয়া আমি ইনইলাস্টিক কোনটো লৈছো আমি পাৰফেক্টলি ইনইলাস্টিক লৈছো আৰু পাৰফেক্টলি ইনইলাস্টিক কোনবিলাক য'ত বডি কিটা খুন্দা খোৱাৰ পাছত একেলগে ষ্টিক হৈ যায় yes আৰু এটা কমন ভেলোচিটিত গুছি যায় চোৱা সো দুটা অবজেক্ট আছে সো ইয়াৰ মাস m1 ইয়াৰ মাস m2 m2 initially u1 velocity ahi ase but initially m2 ki restot ase this is before collision eta duita khunda kha m1 aru m2 they stick together aru eta common velocity hihote move korise aru ei common juntu velocity etu hoise capital V aru ekhini kotha dunia ke likhi thua ase
এতিয়া আমি ইয়াৰ ডিৰাইভেশ্যনটো আগবাঢ়িছো চোৱা এই যোনটো ডিৰাইভেশ্যন ইয়াৰ কাৰণে ডায়াগ্ৰামটো আমি সেম ৰাখিছো হল এতিয়া আমি জানো যে যিকোনো টাইপৰ কলিজন লাগিলে ইলাষ্টিক হওক বা ইনইলাষ্টিক হওক ইয়াত সদায় আমাৰ মোমেন্টামটো কি হয় কনজাৰ্ভড হয় হেতুকে লিখা আছে since linear momentum obviously আমি কি কৰি আছো linear case কৰি আছো since linear momentum is always conserved in any type of collision so কি হৈ যাব খুন্দা খোৱাৰ আগৰ কলিজন আৰু খুন্দা খোৱাৰ পাছৰ যোনটো কলিজন সদায় সেম হ'ব so total momentum before collision will be equals to total momentum after collision এটা আমি চাও খুন্দা খোৱাৰ আগৰ কলিজন yes মানে বা খুন্দা খোৱাৰ আগৰ কেছৰ আমি মোমেন্টামটো চাম so কি mass into velocity m1 into u1 plus m1 into u2 এটোটো আমাৰ 0 ক্লিয়াৰ হৈছে আৰু ইয়াৰ পিছত কি হ'ব টোটাল মাস কিমান m1 plus m2 into common velocity v into common velocity v so এটো আমাৰ কি হৈ গল 0 হৈ গল এতিয়া তুমি সলভ কৰিলো সলভ কৰি ইয়াৰ পৰা আমি capital v আমি এটা ইকুৱেশন পাই গলো যোনটো হৈ গল আমাৰ ইকুৱেশন নম্বৰ 2 ক্লিয়াৰ হৈছে ওকে এতিয়া আমি কি পঢ়ি আছো এতিয়া আমি পঢ়ি আছো পারফেক্টলি ইনইলাস্টিক কলিজন এতিয়া সদায় মন ৰাখিবা যে যদি পারফেক্টলি ইনইলাস্টিক কলিজন হয় ইয়াত আমাৰ কাইনেটিক এনাৰ্জিটো কেতিয়াও আমাৰ কনজার্ভ নহয় there will be a change in kinetic energy লিখা আছে চোৱা here the loss of kinetic energy বা change of kinetic energy of the collision is তাক আমি delta k বুলি কৈছো আমি কেনেকৈ উলিয়াম the initial kinetic energy minus কি ফাইনাল কাইনেটিক এনাৰ্জি আমি আমাৰ বেসিক যোনটো ফৰ্মুলা আমি ধুনিয়াকে লিখি দিলো আৰু এখিনি আমি ইয়াৰ নেক্সট যোনখন আমাৰ স্লাইড তাত আমি এতিয়া আমি কন্টিনিউ কৰিম সো চেঞ্জ ইন কাইনেটিক এনাৰ্জি কি হৈ যাব KEI minus KEF so KEI so initially কি হৈ গল half into m1 into u1 square because second body to কি ৰেষ্টত আছিলে so তাৰ কাইনেটিক এনাৰ্জি কি হ'ব 0 minus half into m1 plus m2 into common velocity v আমি ধুনিয়াকে তো লিখি দিলো so next যোনটো লাইন ইয়াত চোৱা এই লাইনটো ইয়াত সেম আছে then half into m1 plus m2 half into m1 plus m2 এতিয়া এই যোনটো আমাৰ ক্যাপিটাল v আছিলে মন কৰা ক্যাপিটাল v জাগাত আমি ইকুৱেশন 1 ত আমি এটো পাই থোৱা আছিলে যে m1 divided by m1 plus m2 into u1 so v square হৈ যাব so এটো আমি স্কয়াৰ কৰি এতিয়া আমি যোনটো স্টেপ কৰি আছো তাত আমি ইয়াৰ ভ্যালুটো পুট কৰি দিম আমি পুট কৰি দিলো এইটো আহি গল এতিয়া ইয়াত কিছুমান বস্তু ক্যান্সেল যাব ক্যান্সেল গৈ আমি এনেকে পালো সো ইয়াৰ পৰা আমি কিছুমান বস্তু কমন লৈ আমি সজাই সো ফাইনালি আমি ইয়াৰ আনসাৰ পাই গলো এইটো ক্লিয়াৰ হৈছে বুজি পাইছা মই অলপ কুইক কথাখিনি কৈ আছো কাৰণ যেটো বহুত বেছি দীঘলীয়া হ'বলৈ গৈ আছে যে মই ইয়াৰ কথাখিনি কলো তোমালোকে যিখিনি ইয়াৰ ডেৰিভেশ্যন পাৰ্ট তোমালোকে প্ৰেক্টিস কৰিবা এই ধুনিয়াকে দি থৈ আছে ক্লিয়াৰ হৈছে বুজি পাইছা এতিয়া আমি আগবাঢ়ো ইয়াৰ পিছৰ যোনটো কোৱেশ্চন সো পিছৰ কোৱেশ্চনৰ প্ৰথমখিনি সেম আছিল আমি পিছৰ কোৱেশ্চনটো কৰা নাই দেই হে সেম মানে আমি 12 নম্বৰ কোৱেশ্চনটো কৰি আছো আৰু 12 নম্বৰ কোৱেশ্চনটো দুটা পাৰ্ট আছিল এটা পাৰ্ট আছিল ফৰ ইনইলাস্টিক কলিজন আৰু সেই 12 ৰে এটা পাৰ্ট আছিল ফৰ ইলাস্টিক কলিজন এটা আমি 12 নম্বৰ কোৱেশ্চনটো সেকেন্ড পাৰ্টটো লাগ বাইছো চোৱা কি লিখা আছে কনসিডাৰিং ইলাস্টিক কলিজন হল এটা ইলাস্টিক কলিজন বুলি কওঁতে ইয়াত আমি সিস্টেমটো কি আছে মই কৈ দিছো চোৱা এটো হৈ গল আমাৰ খুন্দা খোৱাৰ আগৰ দ্যাট ইজ বিফৰ কলিজন দুটা অবজেক্ট আছে m1 আৰু m2 হল m1 ৰ যোনটো আমাৰ ইনিশিয়াল ভেলোসিটি u1 আৰু m2 যোনটো ইনিশিয়াল ভেলোসিটি কিমান u2 আৰু দুটা সেম ডাইৰেকশনত গৈ আছে খালি কন্ডিশনটো কি u1 is greater than u2 so obviously u2 লাহে লাহে গৈ আছে মানে m2 লাহে লাহে গৈ আছে আৰু m1 স্পিডত গৈ আছে so m1 এ গৈ m2 খুনা মাৰিব so খুনা মাৰাৰ পিছৰ চিনটো হৈ গল আমাৰ এইটো হল খুনা মাৰাৰ পাছৰ চিন yes so খুনা মাৰাৰ পাছত কি হৈ গল m1 ৰ যোনটো ফাইনাল ভেলোসিটি ইট বিকামস v1 আৰু m2 যোনটো ফাইনাল ভেলোসিটি ইট বিকামস v2 আৰু এবাৰ কি হৈ গল v2 গ্ৰেটাৰ দেন v1 মানে এবাৰ v2 বেছি স্পিডত যাব আৰু v1 টো কি লাহে লাহে আহিব আৰু এটো হৈ গল খুন্দা খোৱাৰ পাছৰ আৰু এই কথাখিনি ইয়াত ধুনিয়াকে লিখি থোৱা আছে এতিয়া চোৱা এটো যেহেতু এটা কলিজন সো যিকোনো কলিজনত সদায় আমাৰ কি হয় আমাৰ যোনটো লিনিয়াৰ মোমেন্টাম মানে কনজাৰ্ভড কনস্ট্যান্ট থাকে সেম থাকে সো এই কন্ডিশনটো ইয়াত আহিব সো টোটাল মোমেন্টাম বিফৰ কলিজন মানে খুন্দা খোৱাৰ আগৰ টোটাল মোমেন্টাম কিমান হ'ব m1 u1 plus m2 u2 so m1 u1 plus m2 u2 then খুন্দা খোৱাৰ পাছৰ মোমেন্টাম কি হ'ব m1 v1 plus m2 v2 so m1 v1 plus m2 v2 ক্লিয়াৰ হৈছে বুজি পালা এতিয়া আমি কি কৰিলো ইয়াত যে 1 থকা গুটেইখিনি টাৰ্ম এক সাইড আনিম আৰু 2 থকা গুটেইখিনি টাৰ্ম এক সাইড লৈ যাম so m1 u1 নেক্সট চোৱা এইটো আছিল এটো মই এফালে গুছি আহিলো so minus m1 v1 so এফালে m2 v2 আছে m2 v2 আমি ৰাখিলো আৰু এফালে প্লাস m2 u2 আমি ইফালে গুছি গলো so minus m2 u2 হৈ গল এটা আমি কি কৰিলো এই ইকুৱেশনটোৰ পৰা আমি m1 কমন ললো so m1 কমন লোৱাৰ লগে লগে
u1 minus v1 equals to ইয়াৰ পৰা আমি m2 কমন লওঁ m2 কমন লোৱাৰ লগে লগে v2 minus u2 আৰু এটোক আমি ইকুৱেশ্যন নম্বৰ 2 দিছো সো এই ইকুৱেশ্যনটো তোমালোকে অলপ মনত ৰাখিবা নেক্সট আমি ইয়াৰ পিছৰ ষ্টেপটো লৈ আহিছো চোৱা আশা কৰো ইয়ালৈকে তোমালোকে সবে বুজি পালা now since kinetic energy also remains constant for elastic collision সদায় মনত ৰাখিবা যদি কলিজনটো ইলাষ্টিক হয় তেনেহলে ইয়াত কিন্তু কাইনেটিক এনাৰ্জিটো সদায় কি থাকিব মানে কনজাৰ্ভড হ'ব সো লিখা আছে hence total kinetic energy before collision will be equals to what total kinetic energy after collision মানে খুন্দা খোৱাৰ আগৰ kinetic energy আৰু খুন্দা খোৱাৰ পাছৰ যোনটো kinetic energy দুইটা সেম হ'ব সো খুন্দা খোৱাৰ আগৰটো কি হ'ব half m1 u1 square plus half m2 u2 square আৰু খুন্দা খোৱাৰ পাছৰ কি হ'ব half m1 v1 square plus half m2 v2 square এতিয়া আমি নেক্সট কি কৰিম অলপ সজাই লম কেনেকে half m1 u1 square তাৰ লগত এই যোনটো আছিল half m1 v1 square ফাললৈ গুছি আহিলো দেন half m2 v2 square ইয়াত ৰাখিলো আৰু ইয়াৰ পৰা half m2 v2 square আমি ফাললৈ গুছি গলো নেক্সট আমি কি কৰিম ইয়াৰ পৰা half m1 কমন ললো half m1 কমন লোৱাৰ লগে লগে u1 square minus v1 square হল আৰু এফালৰ পৰা আমি half m2 কমন ললো half m2 কমন লোৱাৰ লগে লগে কি হৈ গল v2 square minus u2 square হৈ গল এতিয়া ইয়াত আমি ফৰ্মুলা এপ্লাই কৰিলো বা তাৰ আগতে a half cancel গল so m1 equals to m1 into so u1 square minus v1 square কি হৈ যাব u1 plus v1 into u1 minus v1 then m2 into ইয়াৰ ক্ষেত্ৰত কি হৈ গল v2 plus u2 into v2 minus u2 ইয়াক দিলো মই ইকুৱেশ্যন নম্বৰ 3 ক্লিয়াৰ হৈছে এটা ভালদৰে মন কৰে এটো হল ইকুৱেশ্যন নম্বৰ 3 তেনেকে আমি এটা ইকুৱেশ্যন নম্বৰ 2 পাইছিলো সো এটো হল আমাৰ ইকুৱেশ্যন নম্বৰ 2 মন কৰিছানে এতিয়া আমি কি কৰিম ইকুৱেশ্যন 3 ডিভাইডেড বাই ইকুৱেশ্যন 2 কৰিম এটো চোৱা ইকুৱেশ্যন 3/2 আমি পুট কৰিলো এটো পুট কৰাৰ পিছত কিছুমান টাৰ্ম আমাৰ কেনসেল যাব এটোৱে কেনসেল গল m1 কেনসেল গল then a2 cancel গল m2 cancel গল ফাইনালি আমি ইয়াৰ পৰা এই ইকুৱেশ্যনটো পালো ক্লিয়াৰ হল বুজি পাইছা এতিয়া আমি এই ইকুৱেশ্যনটোৰ পৰা আমি v2 ভ্যালুটো উলিয়াই দিলো সো v2 কিমান হ'ব v2 equals to u1 minus u2 plus v1 আৰু এটো হৈ গল আমাৰ ইকুৱেশ্যন নম্বৰ 4 আৰু এতিয়া আমি কি কৰিম এই যোনটো ইকুৱেশ্যন 4 ৰ যোনটো আমাৰ ভ্যালু আছিল এই ইকুৱেশ্যন 4 ৰ ভ্যালুটো আমি ইকুৱেশ্যন 1 ত পুট কৰিম সো ইকুৱেশ্যন 1 কোনটো এইটো দেখা পাইছানে এটা ইকুৱেশ্যন 1 ত চোৱা ইয়াত আমাৰ v2 এটা আছিল নে নাই এই ইকুৱেশ্যন 1 ৰ v2 ৰ জায়গাত আমি ইকুৱেশ্যন 4 ৰ আমি যোনটো v2 আমি ইকুৱেশ্যন পাইছিলো আমি ইকুৱেশ্যনটো পুট কৰি দিম আৰু তেতিয়া আমি আনসাৰটো কি পাম চোৱা মই ধুনিয়াকৈ লিখি দিছো নাও পুটিং দা ভ্যালু অফ ইকুৱেশ্যন 4 ইন ইকুৱেশ্যন 1 মই আকৌ এবাৰ লিখিয়ে দিলো এটো আমাৰ ইকুৱেশ্যন 1 আছিল ঠিক আছে এতিয়া ইকুৱেশ্যন 1 ৰ চোৱা সব সেম আছে m2 লৈকে সব সেম লিখিছো এই v2 ৰ জায়গাত আমি v2 ইকুৱেশ্যন লিখিলো ক্লিয়াৰ হল এইখিনি কৰাৰ পিছত চোৱা ইয়াত কিছুমান আমি ক্যালকুলেশন কৰিব লাগিব বেসিক ক্যালকুলেশন তোমালোকে ডেফিনেটলি পাৰিবা কবাত আমি একলগ কৰিলো কবাত আমি কিবা বস্তু কমন ললো এই গোটেইখিনি কৰি ফাইনালি আমি এইটো চোৱাচোন আমি ইয়াত আমাৰ v1 ৰ আমি ইকুৱেশ্যনটো পাই গৈছো yes clear হৈছে সো এবাৰ আমি ইয়াত v1 ৰ ইকুৱেশ্যনটো পোৱাৰ পাছত নেক্সট সিমিলাৰলি আমি আকৌ v2 কাৰণে এক্সট্ৰা কৰিব নালাগে আমি লিখি দিলে হল সিমিলাৰলি ইউ ক্যান ফাইন্ড দা ভ্যালু অফ v2 as সো এটো হৈ যাব আমাৰ v2 ৰ ইকুৱেশ্যন সো আমাৰ কোৱেশ্চনটোত v1 আৰু v2 ৰ ভ্যালু কিটা উলিয়াব দিছিলে যোনটো আমি ইয়াত ধুনিয়াকে কৰি দেখুৱাই দিলো তোমালোকে নিশ্চয় বুজি পাইছা এতিয়া আমি আহো 13 নম্বৰ কোৱেশ্চনটো yes সো এই কোৱেশ্চনটো প্ৰথম পাৰ্ট distinguish between elastic and inelastic collision অকন আগত মই কৰাই দিলো হল এতিয়া সেকেন্ড পাৰ্টটোৰ কাৰণে এই যে আমি যে কৰিছিলো এই মাত্ৰ আমি যোনটো derivation কৰিছিলো এটো আমি কৰিবই লাগিব এখিনিলৈকে আমি কৰিবই লাগিব for elastic collision এতিয়া ইয়াত যোনটো কাইনেটিক এনাৰ্জি কথা কৈছে তাৰ কাৰণে আমি অলপমান চেঞ্জ কৰিলে হ'ল চোৱা আমি ইয়াত যোনকিটা ফৰ্মুলা পাইছিলো এই মাত্ৰ যে আমি v1 আৰু v2 এটা হল এটো v1 ৰ ফৰ্মুলা আৰু এটো হল কি v2 ৰ ফৰ্মুলা আমি পাইছিলো ইয়াত ভালদৰে মন কৰা ইয়াত অবজেক্ট কিটাৰ মাস কি সেম নাছিলে এটাৰ মাস আছিল m1 আৰু এটাৰ মাস কি m2 এতিয়া যদি আমি এই দুইটা যদি অবজেক্টৰ মাস সেম লৈ লওঁ yes মন কৰা এই পাৰ্টটো কেনসেল হৈ যাব yes a part to c 0 হৈ ক্যান্সেল হৈ যাব দেন ইয়াতো এটো বস্তু ক্যান্সেল হৈ 1 থাকিব আৰু ইয়াতো কিছুমান চেঞ্জেস আহিব সো এই চেঞ্জেস বিলাক আহাৰ পিছত ইয়াত মই ধুনিয়াকৈ কৰি দিছো ইফ দা masses are equal দেন তোমালোকে যদি সেই আগত পোৱা যদি তোমালোকে ফৰ্মুলাত ভ্যালু পুট কৰা সো v1 দেখিবা u2 হৈ যাব আৰু v2 দেখিবা u1 হৈ যাব দ্যাট মিন্স what velocity কিটা ইন্টারচেঞ্জ হৈ গল সো লিখা আছে hence
velocities get interchanged. Hence, kinetic energy of the two bodies are also get interchanged because ultimately kinetic energy কাৰ ওপৰত ডিপেন্ড কৰি আছে velocity ওপৰত ডিপেন্ড কৰি আছে যেহেতু মাস কিটা কি সমান hence the energy transfer between the two bodies are maximum when their masses are equal because ইয়াত কি হৈ আছে kinetic energy টোৱে ট্ৰান্সফাৰ হৈ আছে সেই কাৰণে ট্ৰান্সফাৰ অফ kinetic energy কি হ'ব maximum হ'ব আশা কৰো তোমালোকৰ কোৱেশ্চনটো পুৰা ধুনিয়াকে ক্লিয়াৰ হৈ গ'ল এতিয়া আমি পিছৰ কোৱেশ্চনটোলৈ আহিছো চোৱা এই কোৱেশ্চনটো 2023 ত আহিছিলে যদিও 5 মাৰ্ক চিন্তা নকৰিবা ইয়াত গোটেইখিনি বস্তু পাৰ্ট বাই পাৰ্ট কৰি দিয়া আছে মানে এটোত কোনো ডেৰিভেশ্যন বা তেনেকুৱা কোনো দীঘল মানে ডেৰিভেশ্যন বা ডায়াগ্ৰাম নাই সো সিম্পল কোৱেশ্চন হয় সো ইয়াত পাৰ্ট বাই পাৰ্ট দিয়া আছে মই ধুনিয়াকে পাৰ্ট বাই পাৰ্ট কৰি দিছো তোমালোকে ইয়াৰ পৰা এইখিনি এবাৰ চাই লবা পুৰা ফুল তোমালোকে মাৰ্কস গোটেইখিনি পাই যাবা ক্লিয়াৰ হৈছে বুজি পাইছা তাৰ পিছৰ কোৱেশ্চনটো আমি আগবাঢ়িছো চোৱা কোৱেশ্চন নম্বৰ 15 আৰু কোৱেশ্চন নম্বৰ 16 সো এটা আহিছিলে 2017 ত আৰু এটা আহিছিলে আমাৰ 2020 আৰু এই দুইটা কোৱেশ্চন হৈছে আমাৰ প্ৰজেক্টাইল মোশনৰ কোৱেশ্চন দেই আৰু এই দুইটা কোৱেশ্চন ভেৰি ইম্পৰ্টেন্ট yes যদিও দুবছৰ আহিছে বহুত বেছিকে আহা নাই কিন্তু এই বছৰ আহাৰ পুৰা চান্স আছে সেই কাৰণে এই দুইটা কোৱেশ্চনৰ ওপৰত মই এটা সেপাৰেট ভিডিও বনাই থোৱা আছে চোৱা ৰিভিজন 1 শট বুলি ক্লাস 11 ৰ মই লিখি দিছো এই কোৱেশ্চন দুটা পৰীক্ষাত 100% আহিব প্ৰজেক্টাইল মোশন সো সেই কোৱেশ্চন দুটাৰ আনসাৰ মই এই ভিডিওটোত মই ধুনিয়াকে বনাই থোৱা আছে সো ভিডিওটোৰ যোনটো লিংক মই ডেসক্ৰিপচনত দি দিম তাত গৈ তোমালোকে ভিডিওটো চাবা আৰু সেই কোৱেশ্চনটো তোমালোকে এবাৰ কৰি লবা আমি এটা সময়টো অলপ বসাম আমি নেক্সট কোৱেশ্চনটো লাইছো সো নেক্সট কোৱেশ্চন 17 নম্বৰ what is acceleration due to gravity so that its value changes with altitude and depth মানে ইয়াত দুটা বস্তু সোমাই আছে যে altitude লগত দেখাব দিছে আৰু কাৰ ডেপ্থৰ লগত আমাক দেখাব দিছে লগতে প্ৰথম খুদিছে যে what is acceleration due to gravity এটো 2020 ত আহিছিলে যদিও আমাৰ 2020 ত আমাৰ এক্সামটো হোৱা নাছিল বাট ইয়াৰ পেপাৰখন মই পালো এই কাৰণে মই ধুনিয়াকে তোমাক কোৱেশ্চনটো দি দিছো এটা ফাৰ্স্ট কোৱেশ্চন what is acceleration due to gravity তোমালোকে পাৰিবা এই ধুনিয়াকে লিখা আছে বাট তোমালোকে কৰি লবা এতিয়া আমি আহিছো ফাৰ্স্ট কোনটো কৰিবলৈ variation of g with altitude মানে যিমানে হাইট বা altitude বাঢ়িব মানে যিমানে এটা অবজেক্ট আৰ্থৰ সাৰফেসৰ পৰা ওপৰলৈ গৈ থাকিব তাৰ ওপৰত g ভেৰিয়েশনটো কেনেকুৱা হ'ব সো ডায়াগ্ৰামটো চোৱা সো দিস ইজ আৱাৰ আৰ্থ yes আৰু এটো আৰ্থৰ কি সেন্টাৰ আৰু আৰ্থৰ যোনটো মাস আৰ্থৰ মাসটো মই ক্যাপিটেল M বুলি ধৰি লৈছো ক্লিয়াৰ হৈছে বুজি পাইছা ওকে আৰু যোনটো অবজেক্ট ইয়াত আমি কনসিডাৰ কৰা নাই আমি আৰ্থৰ মাসটোক আমি কনসিডাৰ কৰিছো আৰু এটো গল আমাৰ আৰ্থৰ কি ৰেডিয়াস আৰ্থৰ ৰেডিয়াসটো কিমান r বুলি ধৰিছো এতিয়া এই যোনটো পইণ্ট এই পইণ্টটো ক'ত আছে আৰ্থৰ সাৰফেসত আছে আৰু আৰ্থৰ সাৰফেসত g ভ্যালুটো মই g0 বুলি ইমাজিন কৰি লৈছো ঠিক আছে ওকে এতিয়া সাপোজ আৰ্থৰ সাৰফেসৰ পৰা মন কৰা আৰ্থৰ সাৰফেসৰ পৰা মই h হাইট ওপৰলৈ গুছি গলো আৰু গৈ মই ওপৰত ক'ত b পইণ্টত গুছি গলো মানে b পইণ্টৰ ডিসটেন্সটো আৰ্থৰ সাৰফেসৰ পৰা কিমান h বাট যদি আমি b পইণ্টৰ ডিসটেন্সটো আৰ্থৰ সেন্টাৰ পৰা লওঁ কিমান হ'ব r + h হ'ব আৰু এই b পইণ্টত যোনটো এক্সেলাৰেশন ডিউ টু গ্ৰেভিটি তাক মই gh বুলি ধৰি লৈছো আৰু হেতু আমি ক্যালকুলেট কৰিব লাগে লিখা আছে let m be the mass of the earth r be the radius of the earth now let acceleration due to gravity at a point a on the surface of the earth is eto ami ar basic formula janu acceleration due to gravity g0 equals to capital G into capital M divided by r square ekdom equation number 1 etia swa now if gh is the acceleration due to gravity at a point b at a height h from the surface of the earth tetia ami সেই বি পইণ্টত আমি এক্সেলাৰেশন ডিউ টু গ্ৰেভিটি পাই যাম আৰু তাৰ ফৰ্মুলা হৈ যাব এটো কিমান gh equals to capital G into capital M divided by সেই ডিসটেন্স টু আৰ্থৰ সেন্টাৰ পৰা কিমান হৈ গল r plus h whole square তোমালোকে নিশ্চয় এখিনলৈকে বুজি পাইছা ইয়াক মই ইকুৱেশ্যন নম্বৰ 2 দিলো এতিয়া আমি কি কৰিম ইকুৱেশ্যন 2 ডিভাইডেড বাই আমি ইকুৱেশ্যন 1 কৰিম এতিয়া আমি ইকুৱেশ্যন 2 বাই 1 কৰিম সব গোটেই আমাৰ প্ৰচেছটো লিখি দিছো gh by g0 ওপৰত থাকিলে এটো তলত থাকিলে আমাৰ এটো কিছুমান টাইম আমাৰ ক্যান্সেল যায় এটো হল নেক্সট আমি তলৰটো পা ম্যাথমেটিক্যাল ট্ৰিক এপ্লাই কৰি আমি r স্কয়াৰ কমন ললো r স্কয়াৰ ক্যান্সেল গৈ আমি এই ইকুৱেশ্যনটো পালো ক্লিয়াৰ হৈছে আমি ডাইৰেক্টলি কৰিছো এতিয়া কি কৰিম এই যোনটো আমি ইকুৱেশ্যন পালো ইয়াতে আমি বাইনোমিয়েল থিওৰিয়াম এপ্লাই কৰিব লাগিব এটা মেথছৰ ফৰ্মুলা হয় লিখা আছে না এক্সপান্ডিং ইট বাই ইউজিং বাইনোমিয়েল থিওৰিয়াম আৰু লগতে আমি ইয়াৰ কি কৰিছো এণ্ড নেগলেক্টিং দা হায়াৰ টাৰ্মস ইয়াৰ পৰা আমি ডাইৰেক্ট
এই ইকুৱেশ্যনটো পাই যাম এইটো আমি পালো নেক্সট আমি এইটো ক্ৰছ মাল্টিপ্লাই কৰি ফাইনেলি আমি এই ইকুৱেশ্যনটো পালো আমি ইয়াৰ পৰা গম পালো যে আমি আৰ্থৰ সাৰফেসৰ পৰা যিমান ওপৰলৈ গৈ থাকো সিমানে আমাৰ জি ভ্যালুটো গ্ৰেজুৱেলি কমি কমি গৈ থাকে মানে জি ভ্যালু ম্যাক্সিমাম ক'ত হ'ব অনলি এট দা সাৰফেস অফ দা আৰ্থ ক্লিয়াৰ হৈছে সো এইটো আছিলে আমাৰ অল্টিটিউড বা আমাৰ হাইটৰ কাৰণে এতিয়া আমি কি কৰিম এতিয়া আমি কৰিব লাইছো ভেৰিয়েশন অফ জি উইথ ডেপথ মানে যদি এতিয়া আমি আৰ্থৰ সাৰফেসৰ পৰা তললে আৰ্থৰ যদি আমি সেন্টাৰলে গৈ থাকো তেতিয়া কি হ'ব সো ডায়াগ্ৰামটো এইটো সো এইটো হৈ গ'ল আমাৰ কি এই গুটিটো হৈ গ'ল আমাৰ আৰ্থ ইয়েস মানে আমাৰ ডাঙৰ যোনটো সাৰ্কেল এইটো আমি আৰ্থ বুলি ধৰি লৈছো হৈ গ'ল আমাৰ আৰ্থৰ সেন্টাৰ আৰু এম হৈ গ'ল আৰ্থৰ মাছ সো ইনিশিয়ালি মই ক'ত আছো এ পইণ্টটো ক'ত আছে আৰ্থৰ সাৰফেস আৰু এই পইণ্টত যোনটো ইয়াৰ এক্সেলাৰেশন ডিউ টু গ্ৰেভিটি সেইটো আমি কিমান ধৰিছো জি নট ইয়েস সো ধুনীয়া কথাখিনি লিখা আছে এটা এ পইণ্টত যোনটো আমাৰ এক্সেলাৰেশন ডিউ টু গ্ৰেভিটি তাক আমি জি নট বুলি লৈছো ইয়াৰ ফৰ্মুলা আমি জানো কেপিটেল জি কেপিটেল এম বাই আৰ স্কয়াৰ ইয়াক দিলে আমি ইকুৱেশ্যন নম্বৰ 1 ক্লিয়াৰ হৈছে এতিয়া নেক্সট আমি ডায়াগ্ৰামত কি কৰিলো মই এটা এ পৰা মাটি খান্দি সাপোজ মাটি খান্দি মই তললে গুছি আহিলো মানে মই এ পৰা কিমান তললে আহিলো ডি ডিসটেন্স তললে আহিলো মানে মই কিমান ডেপথ তললে আহিলো ডি ডেপথ তললে আহিলো আৰু মই এতিয়া বি পইণ্টত খৰা হৈ আছো হল আৰু এতিয়া মই বি পইণ্টৰ যোনটো এক্সেলাৰেশন ডিউ টু গ্ৰেভিটি হেতুক আমি জি ডি বুলি কৈছো এতিয়া চোৱা এ পইণ্টত থাকুতে দিয়াৰ এক্সেলাৰেশন ডিউ টু গ্ৰেভিটি উলিয়াবলৈ আমি এমৰ ওপৰত ডিপেন্ড কৰিলো মানে এম হৈছে এই আৰ্থৰ মাছ কিন্তু যেতিয়া আমি বি পইণ্টলৈ আহিম মানে ইয়ালে আহিম সো ইয়ালে আহাৰ লগে লগে বি পইণ্টত এক্সেলাৰেশন ডিউ টু গ্ৰেভিটি উলিয়াবলৈ এই গুটেই আৰ্থৰ মাছৰ মানে ইম্পেক্টটো নাহে তেতিয়া আমি এই পোৰশনটো মানে ইয়াৰ পৰা এইখিনিলে এটা ৰেডিয়াস আমি পাম ৰেডিয়াসটো কিমান হ'ব নিজে চিন্তা কৰা ইয়াৰ পৰা ইয়ালে আৰ এইখিনি হৈ গ'ল ডি সো এইখিনি কিমান হ'ব আৰ মাইনাস ডি সো এই পোৰশনটো ওপৰত আমি ডিপেন্ড কৰিব লাগিব আৰু এই পোৰশনটো আৰ্থৰ এই পোৰশনটো মাছটো আমি এম ডেছ বুলি ধৰি লৈছো বাৰু মই এইখিনিলে পিছত যাম তাৰ আগতে আমি কি কৰিছো চোৱা ইয়ালৈকে সবে বুজি পালা এতিয়া আমি কি কৰিম নাও assuming the earth to be a homogeneous sphere having average density rho then its total mass will be আমি এটা মাস উলিওৱা এটা ফৰ্মুলাত যাম ফৰ্মুলাটো হ'ল মাস আমি এনেকৈ উলিয়াব পাৰো মাস ইকুৱেলছ টু সবে জানো ভলিউম ইনটু হোৱাট ডেনসিটি এটা ভলিউম মানে কি 4/3 পাই ইনটু r কিউব আমি গোটেই আৰ্থখনৰ কথা কৈ আছো হ'ল দেন ডেনসিটি আমি কিমান ধৰিছো ৰো ধৰিছো এটো হৈ গ'ল ইকুৱেশ্যন নম্বৰ 2 now putting the value of 2 in 1 এটা আমি কি কৰিম এই যোনটো আমি ইকুৱেশ্যন 2 আমি যোনটো মাছৰ এটা এক্সট্ৰা ফৰ্মুলা পালো সেই মাছৰ ভ্যালুটো আমি ইকুৱেশ্যন 1 ৰ মাছৰ জায়গাত আমি পুট কৰি দিম মানে ইকুৱেশ্যন 1 টো আমাৰ চেঞ্জ হৈ যাব কি হৈ যাব g not equals to capital G by R square আৰু এই m মানে আৰ্থৰ মাছৰ জায়গাত আমি ইয়াৰ পৰা এই ভ্যালু পুট কৰিম সো 4/3 পাই r কিউব ইনটু rho এতিয়া চোৱা ইয়াত r স্কয়াৰ আছে ইয়াত তিনটা আছে ক্যান্সেল গৈ আমি ফাইনালি g নটৰ মানে আৰু এটা ভ্যালু পাই গলো মানে g নটৰ আমি এটা নতুন ভ্যালু উলিওৱা নিচিনা হৈ গল কি হ'ল g not equals to 4/3 pi into r into density into capital G ইয়াক আমি দিছো ইকুৱেশ্যন নম্বৰ 3 সাপোজ তোমালোকৰ এইখিনিলৈকে সবৰে ক্লিয়াৰ হৈ আছে ফাইন এতিয়া আমি পিছৰ পাৰ্টটো লাইছো now let the object is taken to a depth d অকনগতে মই কৈছিলো আমি এটা ভিতৰত লৈ গুছি যাম that means আমাৰ কোনটো পইণ্ট আছিল মন কৰা আমাৰ ওপৰত a পইণ্ট এটা আমাৰ b পইণ্ট এটা b পইণ্টত আমাৰ যোনটো এক্সেলাৰেশন ডিউ টু গ্ৰেভিটি তাক আমি কিমান পাম gd বুলি কম সো gd কিমান হৈ যাব ক্যাপিটেল G ইনটু মাছৰ আৰ্থ মানে r কমপ্লিট আমি যোনটো মাছ এইটো আমি কনসিডাৰ কৰিব নোৱাৰো সো তাৰ কাৰণে মাছ কিমানখিনি হ'ব m ডেশ যোনটো মই অকনগত দেখুৱাই দিছিলো চোৱা এই a পইণ্টত থাকুতে গুটেই আৰ্থখনৰ কথা আহিছিল বা যেতিয়া বি পইণ্টত থাকিব আৰ্থৰ এই পোৰশনটো কথা আহিব আৰু এই যোনটো পোৰশন এই পোৰশনৰ মাছ কিমান m ডেশ ক্লিয়াৰ হৈছে সেইকাৰণে ইয়াত কিমান আহিছে m ডেশ আহিছে আৰু ব্ৰেকেটৰ ভিতৰত r minus d হোল স্কয়াৰ বিকজ এই ডিসটেন্সটো কিমান হৈ গল r minus d বিকজ d ডিসটেন্স তললে গুছি আহিছিল যাক আমি এতিয়া g বাই এনেকৈ লিখিলো আৰু এই m ডেশৰ জায়গাত সিমিলাৰলি আমি এনেকুৱা এটা ফৰ্মুলা পাই যাম যোনটো আমি অকনগতে পাইছিলো যেতিয়া আমি কল ক্যাপিটেল m ৰ কথা চিন্তা কৰিছিলো ক্যাপিটেল m ৰ কথা চিন্তা কৰোতে আমি ফৰ্মুলা পাইছিলো এইটো চোৱা এইটো 4/3 পাই r কিউব ইনটু rho বিকজ ক্যাপিটেল m উলিয়াব যাওতে আমি গুটেই এই ৰেডিয়াসটো আমি লৈছিলো কিন্তু এতিয়া আমি যোনটো উলিয়াব গৈ আছো তাৰ কাৰণে আমাৰ ইয়াত r নাহিব চোৱা কি হৈ যাব 4/3 পাই ডেনসিটি ইনটু r কিমান হৈ গল r minus d হৈ গল কিউব এটা আমি ক্যালকুলেট কৰি আমি gd কাৰণে আৰু এটা আমি ফৰ্মুলা পাই গলো যোনটো আমি ইকুৱেশ্যন নম্বৰ 4 দিয়াত আমি ৰিপ্ৰেজেন্ট কৰিছো এতিয়া আমি সিম্পলি কি কৰিম ইকুৱেশ্যন 4/3 কৰিম
এটো চোৱা এটো আমাৰ ইকুৱেশ্যন নম্বৰ 4 3 আমি আগৰ স্লাইডত পাইছিলো সো 4/3 কৰাৰ পিছত দেখিবা বহুত কিছুমান টাৰ্ম কেনসেল গৈ ফাইনালি আমি GD কাৰণে এই ৰিলেশনটো পাই গলো উইথ ৰেসপেক্ট টু G নট আৰু ইয়াৰ পৰা এইটো প্ৰমাণ হ'ল যে যিমানে আৰ্থৰ সাৰফেস আমি তললৈ গৈ থাকো সিমানে আমাৰ কি হ'ব G ভ্যালু আৰু কমি গৈ থাকিব মানে আমি ইয়াৰ পৰা এটা বস্তুৱে বুজিলো যে G ভ্যালু সদায় ম্যাক্সিমাম কোড হ'ব অন দা সারফেস অফ দা আৰ্থ সারফেস অফ দা আৰ্থৰ পৰা যিমান ওপৰলৈ যাওঁ সিমানে কমিব বা যিমান আমি তললৈ যাওঁ সিমানে আমাৰ ভ্যালুটো কমিব সো এখিনলৈকে আই থিংক সবৰে ক্লিয়াৰ হৈছে এতিয়া আমি নেক্সট যোনটো কোৱেশ্চন আমি হেতুলৈ আহিছো চোৱা কোৱেশ্চনটো হ'ল what is escape velocity very simple question find an expression for the escape velocity of a body when projected from the surface of the earth show that the escape velocity from the earth surface is about 11.2 kilometer per second 5 marks of question দুবছৰ আহিছে 15ত আহিছিলে আৰু 17ত আহিছিলে সো প্ৰথম হ'ল escape velocity সো escape velocity is the minimum velocity with which a body must be projected vertically upward in order that it may just escape from the gravitational field of the earth clear hoise এটা তোমালোকে ক্লাস 9 তে পাইছা স্কুল লেভেলৰ কোৱেশ্চন হয় কাৰণে ইয়াত বিছম মই নষ্ট নকৰো এটা আমি ডাইৰেক্ট ডেৰিভেশন টো লাইছো সো ডেৰিভেশন টো কাৰণে আগত ডায়াগ্ৰামটো বুজিব লাগিব this is our earth এটো হৈ গল আমাৰ আৰ্থৰ সেন্টাৰ আৰু আৰ্থৰ এটা মাস আছে ক্যাপিটাল M আৰু ইয়াৰ পৰা ইয়ালে এই OA so this is the radius of the earth এতিয়া আমি ধৰি লোৱা আমি P পইণ্ট এটা কনসিডাৰ কৰিছো ইয়াত yes আৰু P পৰা এই আৰ্থৰ যোনটো সেন্টাৰ হা আৰ্থৰ সেন্টাৰ ওৰ পৰা P যোনটো ডিসটেন্স এটো আমি কি x বুলি আমি এজুম কৰি লৈছো নেক্সট P পৰা at a very small distance মানে P পৰা dx ডিসটেন্স ওপৰত আমি আৰু এটা পইণ্ট কনসিডাৰ কৰিছো Q আৰু তাৰ পৰা যদি আমি বহুত ওপৰলৈ গুছি যাওঁ এফালে কি আছে ইনফিনিটি আছে বুলি আমি ধৰি লৈছো এতিয়া আমাৰ ডেৰিভেশন টো লে let us consider the earth to be a sphere of mass capital M and radius r with center O suppose the body of mass M eta body at ase ha he body to mass kiman small m suppose the body of mass M lies at a point P at a distance x from its center মানে ধৰি লৈছো ইনিশিয়ালি এই P point to মন কৰিছানে এই P point ত ইনিশিয়ালি suppose এটা body আছে যাৰ mass কিমান m আৰু এই আৰ্থৰ সেন্টাৰৰ পৰা ইয়াৰ ডিসটেন্স টো কিমান বুলি কোৱা হৈছে x বুলি কোৱা হৈছে so the gravitational field on the body at point P is আমি দি বেসিক ফর্মুলা জানো F equals to capital G into product of the mass এটা হৈ গল capital M এটা হৈ গল body to mass M into distance কিমান x square distance x so x square কৰিলো so এটো আমি ফোর্স আমি ফর্মুলাটো পাই গলো ক্লিয়াৰ হৈছে বুজি পাইছা so এই ফোর্স টো কত পাই আছো P পইণ্টত পাই আছো ক্লিয়াৰ ওকে এতিয়া চোৱা now the small work done in moving the body through a small distance PQ against the gravitational force is মন কৰিবা দেই এতিয়া suppose মই এই যোনটো আমাৰ অবজেক্ট P পইণ্টত আছিল মই অবজেক্টটোক suppose P পৰা Q লে নিব বিচাৰিছো আসিলে কত P পইণ্টত বাট মোৰ কি মন গল মই P পৰা Q পইণ্টত নিব বিচাৰিছো সো ডেফিনেটলি P পৰা Q লে নিবলে যাওতে মই এটা ওয়ার্ক কৰিব লাগিব কাৰ এগেইনষ্টত against the gravitational force clear hoise বুজি পাইছা so hey small amount of work done to মই উলিয়াম যোনটো against gravitational force হৈ আছে মই বাৰে বাৰে কৈ আছো দেই এই work to কাৰ againstত হৈ আছে gravitational force or againstত হৈ আছে so that small amount of work done equals to মই একদম বেছি কমপ্লেক্স কৰা নাই সিম্পল কে লিখিছো force into displacement মই অকল magnitude লৈ আছো force F into displacement কোপা কোলে P পৰা Q so dx so F into dx F ৰ জায়গাত আমি এটো ফৰ্মুলা লিখিলো dx থাকিল আৰু এটো হৈ গল আমাৰ ইকুৱেশ্যন নম্বৰ 1 ক্লিয়াৰ হৈছে বুজি পাইছা মানে যদি মই অবজেক্ট এটা বা বডি এটা P পৰা Q লে যদি মই লৈ যাব বিচাৰো তেনে হলে মই ইমানখিনি ওয়ার্ক ডান কৰিব লাগিব ইমানখিনি ওয়ার্ক ডান কৰিব লাগিব কিন্তু কথাটো হ'ল এতিয়া আমি কি কৰিব গৈ আছো এতিয়া আমি কৰিব গৈ আছো কি এস্কেপ ভেলোসিটি আৰু এস্কেপ ভেলোসিটিত বডি এটা কি আমি আৰ্থৰ সাৰফেস মানে A পইণ্টৰ পৰা মাৰি পঠিয়াম কত মাৰি পঠিয়াব লাগিব এনেকুৱাকে মাৰি পঠিয়াম সি যে এবাৰ ওপৰলৈ গ'ল আৰু ঘূৰি নাহে মানে সি কত গুছি যাব সি ইনফিনিটিত গুছি যাব এতিয়া আমি এটা কথা গম পাই গলি ইয়াৰ আগৰ স্লাইডত যে P পৰা Q লে এই P পৰা Q লে পঠিয়াবলৈ কিমান ওয়ার্ক ডান কৰিব লাগে আমি গম পালো এতিয়া মই চাম যে A পৰা ইনফিনিটি লে পঠিয়াবলৈ
আমি টোটাল কিমান ৱৰ্ক ডান কৰিম লিখা আছে চোৱা হেন্স the total work done in moving the body from the surface of the earth এটা surface of the earth মানে a হল আৰু a মানে যদি আমি in terms of x লিখো তেনেহলে a কাৰণে x এর ভ্যালু কিমান হ'ব r a মানে what is the value of x r ঠিক আছে তো লিখা আছে x equals to r to a region beyond the gravitational field of the earth মানে x কি হৈ যাব infinity beyond the gravitational field of earth will be আমি কি কৰিম ইন্টিগ্ৰেট কৰিম সো কেনেকৈ কৰিম total work done equals to integration of small work done dw integration to কপা কলে হ'ব a পইণ্টৰ পৰা ইনফিনিটি a মানে what is the value of x r r to infinity so dw জাগাত অকমান আগত চোৱা আমি ইয়াৰ আগত যে কৰিছিল এতিয়া আমি p পৰা q লে উলিয়াইছিলো তাৰ কাৰণে আমি এটো work done পাইছিলো চোৱা capital G capital M small m divided by x square into dx so এই ইকুৱেচন 2 যোনটো ভ্যালু আমি ইয়াত পাইছিলো সেটো আমি ইয়াত পুট কৰি দিলো g capital M small m by x square into dx এতিয়া চোৱা কনস্ট্যান্ট কিটা কি এটা কনস্ট্যান্ট বাহিৰত গুছি আহিলে দেন আমি ইয়াত ইন্টিগ্ৰেশন কৰিলো এপ্লাই কৰি গুটেইখিনি আমি কৰি ফাইনালি চোৱা ইয়াত তোমালোকক মান ইন্টিগ্ৰাল ক্যালকুলাস জানিব লাগিব সো এই গুটেইখিনি বস্তু আমি এপ্লাই কৰি ফাইনালি আমি এই এটা ফৰ্মুলা পাই গলো এটো আমি কাৰ ফৰ্মুলা পালো work done ৰ ফৰ্মুলা পালো বুজি পাইছানে ক্লিয়াৰ হৈছে মানে ইমানখিনি work done কৰিলে কিমানখিনি ক্যাপিটাল G ক্যাপিটাল M স্মল m বা r এমাউন্ট অফ work done কৰিলে হে বডিটো a পইণ্টৰ পৰা গুছি যাব আৰু ক'ত গুছি যাব ইনফিনিটিত গুছি যাব এতিয়া চোৱা নাও if v is for escape velocity now if v is the escape velocity of the body then kinetic energy kiman half mv square imported to the body at the surface of the earth will be just sufficient to perform work কি কলো বুজি পালানে মানে এই যিমানখিনি আমি work done কৰিলো এই লাইনটো মিনিং তো মই সিম্পল কে বুজাই দিছো এই যিমানখিনি আমি work done কৰিলো যাৰ কাৰণে অবজেক্টটো আৰ্থৰ সাৰফেসৰ পৰা ইনফিনিটিত গুছি গল সেই work done খিনি আলটিমেটলি ইয়াৰ কাইনেটিক এনাৰ্জি সৈতে কি হ'ব লাগিব ইকুৱেল হ'ব লাগিব বুজি পালা সো ইয়াৰ মিনিং তো মই শৰ্ট কে বুজাই দিলো সো উই ক্যান রাইট কাইনেটিক এনাৰ্জি that is half m ve square will be equals to this whole এই দুটা আমি ক্যালকুলেট কৰি ফাইনালি আমি এইখিনি লেকে পাই গলো ক্লিয়াৰ হৈছে বুজি পাইছা নেক্সট আমি কি কৰিলো চোৱা আমি এটা ৰিলেশন জানো ৰিলেশনটো কাৰ মাজৰ small g or capital G the small g equals to capital G am divided by square cross multiply কৰি মেদি বস্তু পাই আছো সেই ভ্যালুটো আমি ইয়াত পুট কৰি আমি escape velocity এনেকুৱা এটা আমি ৰিলেশন পাম ক্লিয়াৰ হল এতিয়া চোৱা এই ৰিলেশনটোত যদি আমি ভ্যালু কিটা পুট কৰি দিও সো g ভ্যালু কিমান 9.8 r মানে আৰ্থৰ ৰেডিয়াস কিমান এইটো সো এই ভ্যালুখিনি পুট কৰি যদি আমি এটা স্ট্যান্ডার্ড ভ্যালু চাবলৈ যাও তেনে হলে আৰ্থৰ সাৰফেসত আমি এই স্ট্যান্ডার্ড ভ্যালুটো পাই যাম that is 11.2 কিলোমিটাৰ পাৰ আৱাৰ যোনটো আমাক কোৱেশ্চনটো উলিয়াব দিছিলে সো আশা কৰিম আপোনালোকে এইখিনিলৈকে ধুনীয়াকৈ বুজি পাইছা ইয়াত মই গোটেই কথাখিনি কৈ দিলো এতিয়া আমি ইয়াৰ পিছৰ যোনটো কোৱেশ্চন আমি হেতুলৈ আহিছো হেতু কোৱেশ্চন চোৱা 2015 ত আহিছিলে কোৱেশ্চনটো কি state Kepler's laws of planetary motion obtain Newton's law of gravitation from Kepler's law এতিয়া এই ল যোন কিটা আছে এই ল কিটা ধৰা তিনটা ল লিখিব দিছে 3 মাৰ্কস আৰু এই ডেৰিভেশনটো সাপোজ 2 মাৰ্কসৰ কাৰণে দিব পাৰে ইয়া ধুনীয়াকৈ গোটেই ল কিটা দিয়া আছে প্ৰথম লটো হল ল অফ অৰবিট যাক আমি ফাৰ্স্ট ল বুলি কওঁ সেকেন্ড লটো হল ল অফ এৰিয়া যাক আমি সেকেন্ড ল বুলি কোৱা হয় আৰু তাৰ পিছত আহিলে আমাৰ কি থাৰ্ড ল যাক আমি ল অফ পিৰিয়ডছ বুলি কওঁ ইয়া ধুনীয়াকৈ লিখি থোৱা আছে এতিয়া আমি ইয়াৰ ডাইৰেক্টলি ইয়াৰ যোনটো ডেৰিভেশন আমি হেতুলৈ আহিছো চোৱা proof of Newton's law of gravitation okay so কেনেকৈ কৰিম suppose a planet ধৰি লোৱা এটা planet আছে planetৰ মাছ কিমান বুলি কৈছো small m moves around the sun in a circular orbit of radius smaller yes let capital M be the mass of the sun and v be the orbital velocity of the planet then the required centripetal force is আমি সবে জানো যি কোনো এটা অবজেক্ট যদি এটা সার্কুলার পাথত ঘুরি থাকে obviously তাৰ ওপৰত কি আহে এটা centripetal force আহে সো ইয়াত হেতু হৈ গল centripetal force mv square by r ইয়াক দিলো আমি ইকুৱেচন নম্বৰ 1 এতিয়া orbital velocity এটা ফৰ্মুলা আমি এনেকৈ উলিয়াব পাৰো that is orbital velocity v equals to he যোনটো সার্কুলার পাথত ঘুরি আছে তাৰ circumference divided by period of revolution এতিয়া circumference কিমান 2 pi r আৰু period of revolutionক আমি capital T বুলি ধৰি লৈছো মানে আমি ইয়াৰ পৰা ইকুৱেচন 2 এটা আমি পালো এতিয়া আমি কি কৰিম
putting the value of equation 2 in equation 1 so ইয়াত v ৰ আমি এই ফৰ্মুলাটো পাই আছো এতিয়া এই যোনটো v আছে এই v জায়গাত আমি এই 2 পাই r by t ভ্যালু পুট কৰিম আৰু এটো পুট কৰাৰ পিছত চোৱা ফোর্সৰ আমি এটা বেলেগ টাইপৰ আমি এটা ফৰ্মুলা পাই গলো যাক আমি ইকুৱেশ্যন নম্বৰ 3 বুলি দিছো সো ইকুৱেশ্যন নম্বৰ 3 যোনটো আছে তোমালোকে ভালকে মন ৰাখিব লাগিব এতিয়া আমি কি কৰিম নাও according to Kepler's law of period যোনটো কেপলাৰৰ থাৰ্ড মানে আমাৰ ল আছিল তাৰ পৰা আমি জানো যে t square is proportional to r to the power 3 যাক আমি এনেকৈ লিখিব পাৰো yes t to the power 2 will be equals to k into r cube যত k এটা কি আমাৰ কনস্ট্যান্ট ক্লিয়াৰ হল এতিয়া আমি কি কৰিম এই যোনটো ইকুৱেশ্যন 4 ৰ ভ্যালুটো আমি এই মাত্ৰ মন কৰা আমি অকমান আগত এইখিনিতে আমি এটা ইকুৱেশ্যন 3 পাইছিলো এতিয়া এই t স্কয়াৰৰ জায়গাত এই t স্কয়াৰ যোনটো আমাৰ ইয়াত আছে ইকুৱেশ্যন নম্বৰ 3 এই t স্কয়াৰৰ জায়গাত আমি এই ইকুৱেশ্যন 4 ৰ পৰা t স্কয়াৰৰ এই ভ্যালুটো আমি ৰিপ্লেস কৰিম ফলত কি হৈ যাব f equals to 4 pi square mr divided by এই t স্কয়াৰ জায়গাত কি আহি গল k into r cube আৰু তাক আমি অলপ সজাই লিখাৰ লগে লগে আমি আনসাৰটো এনেকৈ পাই গলো ক্লিয়াৰ হৈছে বুজি পালা এটো আমি ফোর্সৰ ফৰ্মুলাটো পালো এতিয়া ভালকে এই লাইনটো মন কৰা as the force between the sun and the planet is mutual মানে sun আৰু প্লেনেটৰ মাজৰ ফোর্সটো কি মিউচুয়াল হয় মানে সানেও প্লেনেটক দি আছে আৰু প্লেনেটেও সানক দি আছে হল it should be also proportional to the mass of the sun very important point clear hoise hence we can write bhaldore mon kora ei 4 pi square k to ei capital m or hoito proportional hobo so that means yar pura ami ya kane ko likhibo paru যে 4 pi square by k equals to capital G into m jo G to ami eta constant বুলি আমি জানো universal gravitational constant এতিয়া যদি আমি এই দুইটা বস্তু যদি আমি কম্পেয়াৰ কৰি দিও so finally আমি আপা কি পাই গলো চোৱাচোন capital F equals to capital G into capital M small m divided by I square যোনটো আমি ইয়াৰ পৰা পালো চোৱা এইটো আছিল 4 pi k square তাৰ জায়গাত আমি এইটো gm লিখি আমি ফাইনালি এইটো বস্তু পাই গলো আৰু ইয়াৰ পৰা প্ৰুফ হৈ গল যে আমি আমাৰ যোনটো ইউনিভাৰ্সাল ল অফ গ্ৰেভিটেশন সেইটো আমি কেপলাৰছ ল পৰা আমি ধুনিয়াকে এটো আমি ডিৰাইভ কৰিব পাৰো ক্লিয়াৰ হৈছে এতিয়া তাৰ পিছৰ যোনটো কোৱেশ্চন আমি হেতুলৈ আইছো হেতু হল what are beats মানে কি show analytically how beats are produced আমি ধুনিয়াকে ম্যাথমেটিক্যালি প্রুফ কৰিব লাগে যে beats কেনেকে ফর্ম হয় due to superposition of two sound waves আৰু লগত এটা কন্ডিশন দিয়া আছে কোৱেশ্চন দিয়া আছে what is the condition for beats to be audible এটো 2015 ত আহিছিলে 5 মাৰ্কছৰ কোৱেশ্চনৰ কাৰণে আহিছিলে বহুত ইম্পৰ্টেন্ট এই বছৰ আহাৰ পুৰা চান্স আছে সো তুমি কেনেকে কৰিম চাই লোৱা সো প্ৰথম আমি এই বিটৰ যোনটো ডেফিনেশন এটো আমি শিকিলম কি কৈছে চোৱা the periodic vibrations in the intensity of sound caused by the superposition of two sound waves of slightly different frequencies are called beats মানে বিট হবৰ কাৰণে আমাৰ যোনটো সাউন্ডৰ দুটা সাউন্ড ওয়েভৰ মাজত মানে ফ্ৰিকুৱেন্সি ডিফাৰেন্স থাকিবই লাগিব এতিয়া আমি ইয়াৰ ডেৰিভেশনটো লাইছো চোৱা কেনেকে কৰিম let us consider two harmonic waves ঠিক আছে আমি দুটা harmonic wave consider কৰিছো of frequencies nu1 and nu2 মানে এটা ওয়েভৰ ফ্ৰিকুৱেন্সি আমি nu1 ধৰিছো আৰু সেকেন্ড ওয়েভটোৰ ফ্ৰিকুৱেন্সি আমি nu2 ধৰিছো of same amplitude a আৰু দুইটা ওয়েভৰ আমি amplitude a ধৰিছো এটা কথাটো হল ৰিয়েল টাইমত amplitude বেলেগো হ'ব পাৰে কিন্তু আমি ইয়াত কিয় সেম লৈছো amplitude তাৰ কাৰণ এটাই যে amplitude সেম ললে আমি কমন লৈ তাক আমি ডিৰাইভ কৰিব যাওঁতে আমি কিছুমান ম্যাথমেটিক্যাল ফৰ্মুলাত মানে পেলাবৰ কাৰণে আমাৰ ইজি হয় সেই কাৰণে আমি amplitude টো a লৈছো then traveling in a medium in same direction okay আৰু এটা মিডিয়ামত same directionত দুইটা sound wave গৈ আছে এতিয়া কি কৈছে let us assume that they are in same phase আৰু লগতে আমি দুইটা wave same phase আছে বুলি আমি ধৰি লৈছো at t equals to 0 so এইকিটা আমি assumption ইয়াত লৈ লৈছো আৰু এই assumption কিটা লোৱাৰ কাৰণে আমাৰ derivation টো কৰিবলৈ ইজি হ'ব এতিয়া কি কৰিম চোৱা these can be represented by আমি যে দুটা wave যে আমি লৈছিলো সেই wave কিটা আমি কেনেকৈ represent কৰিম চোৱা এটাক আমি লৈছো y1 so y1 equals to a sin omega 1 into t যাক আমি a sin 2 pi nu1 into t লিখিব পাৰো because আমি এটা বেসিক ফৰ্মুলা জানো যে omega equals to 2 pi into frequency nu হে কাৰণে omega 1 ৰ জায়গাত আমি nu1 লিখিলো আৰু similarly যোনটো আমাৰ সেকেন্ড ওয়েভ টো that is y2 হেতু হৈ গল a
sin omega 2 into t যাক আমি a sin 2 pi nu 2 into t লিখিব পাৰো সো এই দুটা হৈ গল আমাৰ সেই দুটা আমাৰ ইন্ডিভিজুয়াল সাউন্ড ওয়েভ এতিয়া আমি কি কৰিম সো the resultant displacement is given by এতিয়া আমি দুইটা বস্তু মিক্স কৰি দিম সুপাৰ ইম্পোজ কৰিম সো তাৰ ফলত আমি এটা নতুন আমি ওয়েভ পাম যাক আমি কি বুলি লিখিছো সেই নতুন ওয়েভটো হৈ গল y সো y equals to y1 plus y2 এতিয়া আমি y1 plus y2 মানে এই দুইটা আমি এড কৰিম যাৰ কাৰণে আমি এই দুটা ভ্যালু ইয়াত পুট কৰি লম ঠিক আছে সো y1 এর জায়গায় আমি পুট কৰিলো a sin 2 pi into nu 1 into t আৰু y2 জায়গাত আমি পুট কৰিলো a sin 2 pi into nu 2 into t এতিয়া সোয়া এমপ্লিটিউড সেম হোৱাৰ কাৰণে এতিয়া আমি কি কৰিম এই দুটাৰ পৰা আমি a টো কমন ললো সো a এমপ্লিটিউড কমন লোৱাৰ লগে লগে ব্র্যাকেটত এই দুটা পাৰ্ট থাকি গল সো এটো হৈ গল sin 2 pi nu 1 into t plus sin 2 pi nu 2 into t ক্লিয়াৰ হৈছে বুজি পাইছা এতিয়া এই যোনটো আমি ইয়াত পাই আছো ইয়াক আমি sin c plus sin d ফৰ্মুলাত আমি ইয়াক ভাঙিম এটা আমি সবেই জানো sin c plus sin d equals to twice sin c plus d by 2 into cos c minus d by 2 মানে এতিয়া এই যোনটো পাৰ্ট ইয়াক আমি c বুলি ধৰি লম আৰু সাইনৰ পিছত এই যোনটো পাৰ্ট আছে এই পাৰ্টটোক আমি d বুলি ধৰি লম কি কৈছো বুজি পাইছা না এটাক আমি c বুলি ধৰিম আৰু এটাক আমি d বুলি ধৰিম এটা সেইমতে ভাঙিলে কি হৈ যাব সা y equals to a এটো আমি কমন লৈছিলো এটো কমন লোৱা আছিল এই ইয়াত থাকিবই ঠিক আছে এটো চেঞ্জ হোৱা নাই কিন্তু ফৰ্মুলাৰ পৰা 2 এটা আহিছে ইয়াত এটা 2 আহিলে কিন্তু sin কি আছিল c plus d by 2 so c plus d by 2 এটা c plus d কৰিব যাওতে মানে এটো লগত আমি যেতিয়া আমি এই d টো এড কৰিম এড কৰোতে আমি একেবাৰতে কমন লৈ কৰিছো সো কমন লোৱাৰ লগে লগে কি হৈ গল 2 pi একেলগ ৰাখিলো টিও আমি কমন লব পাৰো বা টিটো আমি বেলেগকে ৰাখিছো সো 2 pi ব্র্যাকেটত nu 1 plus nu 2 into t divided by 2 yes আমাৰ এই কামটো আমাৰ হৈ গৈছে then cos c minus d by 2 so cos c minus d by 2 কৰোতে 2 pi ব্র্যাকেটৰ ভিতৰত nu 1 minus nu 2 into t divided by 2 so এটো আমি sin c plus sin c plus sin d ফৰ্মত আমি এটো ভাঙি দিলো এতিয়া আমি কি কৰিম তাৰ পিছত চোৱা আমি এতিয়া অলপ সজাই লম কেনেকৈ সজাম এই যোনটো 2 আছিল আৰু এফালে এই যোনটো a আছিল এই দুটা মাল্টিপ্লাই হৈ টুৱাইছে হল আৰু এই cos থকা যোনটো টার্ম আছে সেই cos থকা টার্মটো আমি একেলগে এইখিনিক এটা আমি এনেকে ব্র্যাকেটত ৰাখি দিলো ক্লিয়াৰ হল আৰু এই পাৰ্টটো আৰু আমাৰ এই যোনটো পাৰ্ট আছিল কিমান sin 2 pi into ব্র্যাকেটৰ ভিতৰত pi nu 1 plus nu 2 ব্র্যাকেট ক্লোজ t by 2 ইয়াক আমি এক্সট্ৰা কে এনেকে ইয়াত আমি এটো ৰাখি দিলো ক্লিয়াৰ হৈছে বুজি পাইছা এতিয়া বহুতে খুদিব পাৰে যে আমি দেখোন এই টুৰ লগত এইটো আমি ক্যান্সেল কৰিব পাৰো হয় পাৰো কিন্তু আমি ইয়াত কৰা নাই কিয় এইটো এটা স্ট্যান্ডাৰ্ড ফৰ্মত মিলি আছে স্ট্যান্ডাৰ্ড ফৰ্মটো কি সদায় sin 2 pi টো থাকে সেই স্ট্যান্ডাৰ্ড ফৰ্মটো মিলাবৰ কাৰণে আমি এটো ক্যান্সেল কৰি দিয়া নাই এতিয়া আমি কি কৰিলো এই যে মই ইয়াত মিডল ব্র্যাকেটত যে এই টার্মটো যে লৈছিলো কোনখিনি এইখিনি চোৱা twice a cos 2 pi into ব্র্যাকেটৰ ভিতৰত nu 1 minus nu 2 by 2 whole bracket close into t এই গুটেইটো মই লিখি দিয়া আছে এই গুটেইটো চোৱা এই গুটেইটোক আমি এটা নিউ এমপ্লিটিউড a ড্যাশ বুলি আমি এজিউম কৰি ললো আৰু সেই কাৰণে এই গুটেইটো জায়গাত আমি ইয়াত কি লিখিলো a ড্যাশ লিখিলো আৰু এফালে এই যোনটো সাইনৰ টার্ম আছিল সেইটো ইয়াত এনেকে থাকি গৈছে that is sin 2 pi inside bracket nu 1 plus nu 2 divided by 2 into t আৰু এইটো আমি পাই গলো কি আমাৰ resultant যোনটো আমাৰ wave after superimposing y1 and y2 আমি যোনটো resultant wave পালো তাৰ ইকুৱেশনটো এটো ক্লিয়াৰ হৈছে এতিয়া চোৱা ইয়াত কি লিখা আছে hence the resultant wave is simple harmonic motion মানে resultant wave to simple harmonic motion follow কৰিছে with frequency কিমান with frequency nu 1 plus nu 2 by 2 এইটো চোৱা frequency কিমান nu 1 plus nu 2 by 2 ultimately এটো চাবলৈ গলে এটা frequency হল এটো nu এটা হৈ গল frequency nu 1 plus nu 2 by 2 হল আৰু ইয়াৰ যোনটো amplitude টো কিমান amplitude টো হৈ গৈছে আমাৰ a dash সো এতিয়া আমি ইয়াত কি কৰিলো nu 1 আৰু nu 2 এড কৰি আমি এটা resultant wave পালো আৰু তাৰ ইকুৱেশনটো হৈ গল এটো আৰু এই resultant waveৰ যোনটো নিউ amplitude এটো হৈ গল আমাৰ এটো ক্লিয়াৰ হৈছে এতিয়া আমি নেক্সট যোনখিনি কাম কৰিম সেই নেক্সট কামখিনি এই amplitudeৰ ওপৰতে কৰিম সো কেনেকৈ কৰিম চোৱা now considering the amplitude এটো আমি অকন আগতে পাইছিলো yes এটো আমি কিতিয়া অকমান সজাই লিখিম এটা আমি সজাই লিখোতে কি কৰিম চোৱা এই টুৰ লগত এইটো আমি ক্যান্সেল কৰি দিলো ইয়া আমি ইয়াত কৰিব পাৰো হল
তাৰ পিছত আমাৰ এই যোনটো এম্প্লিটিউড এটো আমাৰ এনেকে থাকি গল সো কি হৈ গল টুৱাইছে cos a2 to cancel গল so cos pi into nu1 minus nu2 into t মানে nu1 আৰু nu2 হৈ গল আমাৰ frequency difference টো so এটো হৈ গল আমাৰ এম্প্লিটিউডৰ মেইন ইকুৱেচন হল এতিয়া এই যোনটো আমাৰ এম্প্লিটিউড এই এম্প্লিটিউডটো ম্যাক্সিমাম আৰু হ'ব নে মিনিমাম হ'ব তাৰ আমি কিছুমান কন্ডিশন আমি উলিয়াব গৈ আছো এটা প্ৰথম আমি কৰিব গৈ আছো ফৰ ম্যাক্সিমাম এম্প্লিটিউড এটা কথাটো হল এই যোনটো a ড্যাশ মন কৰিবা দেই এতিয়া a ড্যাশ টো ম্যাক্সিমাম হ'ব নে মিনিমাম হ'ব এই গুটেইটো এই cos ফাংশনটো ওপৰত ডিপেন্ড কৰি আছে ভালকে মন কৰা যে a এর ভ্যালুটো মানে a ড্যাশৰ ভ্যালুটো কিমান হ'ব ম্যাক্সিমাম হ'ব নে মিনিমাম হ'ব গুটেইটো ডিপেন্ড কৰি আছে cos ফাংশনটোৰ ওপৰত যদি এই cos ফাংশনটো 1 হৈ যায় মন কৰা যদি এই cos ফাংশনটো 1 হৈ যায় মানে যদি ইয়াৰ জায়গাত 1 আহি যায় so twice into 1 মানে twice মানে এই নিউ এম্প্লিটিউড a dash টো কিমান হৈ গল twice which is maximum yes এতিয়া আমি ম্যাক্সিমামৰ কাৰণে কৰি আছো so ম্যাক্সিমামৰ কাৰণে কথাটো হ'ল যে cos 2 pi into nu1 minus nu2 into t এটো অকল 1 নহয় এটো প্লাস মাইনাস 1 হ'ব লাগিব কাৰণ যেহেতু আমি এম্প্লিটিউড বুলি কৈছো yes so plus twice বা plus 1 হলো ম্যাক্সিমাম বা minus 1 হলো ম্যাক্সিমাম খালি প্লাস হলে কি x axisৰ ওপৰ ফাল থাকিব যদি আমি মাইনাসত লওঁ হি কোন ফাল লাগিব হি তল চাইডে থাকিব কিন্তু প্লাস মাইনাস দুটাই কাৰেক্ট সো এতিয়া ম্যাক্সিমাম কন্ডিশনৰ কাৰণে এটো আমি পাই গলো নেক্সট আমি কি কৰিলো cos into pi then nu1 minus nu2 into t equals to এতিয়া plus minus 1 ৰ জায়গাত এটো আমি জেনাৰেল ফৰ্মুলা অফ cos ৰ লিখিছো হেতু হ'ল cos n pi equals to সদায় কি হ'ব plus minus 1 হয় তোমালোকে এইবিলাক মেথছত পাইছা মই ডাইৰেক্ট খালি মই ফৰ্মুলাটো ইউজ কৰিছো চোৱা যত n equals to 0 1 2 এনেকে হি গৈ থাকিব এতিয়া চোৱা যদি মই n ৰ জায়গাত 0 পুট কৰি দিও মানে cos 0 কিমান cos 0 হৈ গল 1 similarly যদি মই n ৰ জায়গাত 1 পুট কৰো সো cos pi কিমান -1 সো আলটিমেটলি এই কন্ডিশনটো স্যাটিসফাই হৈ আছে মানে আমি আলটিমেটলি সো দিস ইকুয়ালস টু দিস আমি পাই গলো সো ফ্ৰম দিস আমি ক'ব পাৰো যে এই টার্মটোৰ লগত এই টার্মটো কি হ'ব ইকুয়াল হ'ব সো ধুনিয়াকৈ লিখা আছে চোৱা সো pi into nu1 minus nu2 into t will be equals to n into pi এটা ইয়াৰ পৰা চোৱা pi cancel গল pi cancel যোৱাৰ পিছত আমি t equals to পাই গলো n divided by nu1 minus nu2 আৰু যত n2 0 1 2 3 এনেকৈ সি কন্টিনিউ কৰি থাকিব এতিয়া চোৱা এতিয়া আমি যদি এই ইকুৱেশনটো যদি আমি n ৰ জায়গাত 0 পুট কৰি যদি ইয়াত 0 হৈ গল আমি টাইম কি পাই গলো 0 দেন যদি আমি n ৰ জায়গাত 1 পুট কৰো এটো 1 আহিব সো টাইম কিমান পাই গলো আমি দিস যদি আমি 2 পুট কৰো এটো পাই যাম যদি আমি n ৰ জায়গাত 3 পুট কৰো সো এনেকৈ আমি বেলেগ বেলেগ টাইম কিছুমান পাই যাম ক্লিয়াৰ হৈছে বুজি পাইছা এতিয়া চোৱা এতিয়া কি লিখা আছে সো the time interval between two consecutive maximum মানে দুটা ম্যাক্সিমাম বিটৰ মাজৰ যদি আমি টাইম ডিউৰেশন বা টাইম যদি গ্যাপটো আমি মানে উলিয়াব যাও হয় এটোৰ পৰা এটো মাইনাস কৰা মন কৰিবা কনজিকিউটিভ বুলি কৈছে মানে হয় এটোৰ পৰা এটো মাইনাস কৰা বা এটোৰ পৰা এটো মাইনাস কৰা বা এটোৰ পৰা এটো মাইনাস কৰা সেই ডিফাৰেন্স যদি আমি কৰিবলৈ যাও তেনে হলে সেই ডিফাৰেন্সটোকে আমি বিট পিৰিয়ড বুলি কম আৰু সেই ডিফাৰেন্সটো হৈ গল tb equals to 1 divided by nu1 minus nu2 আৰু এটো আমি কাৰ কাৰণে কৰি আছো ম্যাক্সিমাম এম্প্লিটিউডৰ কাৰণে কৰি আছো নিশ্চয় তোমালোকে এটো বস্তু বুজি পাইছা এতিয়া আমি কি কৰিম এতিয়া আমি মিনিমামৰ কাৰণে কৰিম yes এতিয়া মিনিমামৰ কাৰণে এই যোনটো আমাৰ cos ফাংশন আছিল এই cos ফাংশনটো কি হ'ব লাগিব ডেফিনেটলি 0 হ'ব লাগিব এতিয়া 0 ৰ কাৰণে আমি cos ৰ জেনাৰেল ইকুৱেশন চাম সো এটো কি হৈ যাব this equals to সো 0 ৰ জায়গাত আমি এটো লিখিব লাগিব এবিলাক আমি ট্ৰিগোনোমেট্ৰিক পাই থোৱা আছে যে আমি ডাইৰেক্ট মেথছৰ পৰা খালি ফৰ্মুলাটো ইউজে কৰিছো যে cos 2 twice n plus 1 bracket close pi by 2 যত n ৰ ভ্যালুটো আমাৰ এনেকৈ ভেৰি হৈ গৈ আছে এতিয়া চোৱা যদি আমি n ৰ জায়গাত 0 পুট কৰো সাপোজ এটো আমাৰ কি হৈ গল 0 এটো 0 হৈ যোৱা মানে 1 থাকিলে মানে cos কি pi by 2 আৰু আমি সবেই জানো cos pi by 2 হয় কিমান 0 yes তেনেকৈ আমি গুটেই কিটা ভ্যালু কাৰণে চাব পাৰো এতিয়া আগৰটোত কৰাৰ নিচিনা এতিয়া আমি ইয়াত কি কৰিলো এই পাৰ্টটো লগত এই পাৰ্টটো আমি ইকুৱেল কৰি দিলো সো এটো ইকুৱেল হৈ গল এটা ইয়াত pi cancel গল সো pi cancel গৈ যদি আমি এটো ইয়াতো সজাই চাও তেনে হলে আমি ইয়াতো মানে আমি আমাৰ যোনটো মিনিমাম সো মিনিমাম কন্ডিশনৰ কাৰণে আমি এনেকুৱা এটা ফৰ্মুলা পালো n সিমিলাৰলি ভেৰি কৰিছে আৰু ইয়াৰ কাৰণে আমি কি কৰিম বেলেগ বেলেগ n ৰ ভ্যালুৰ কাৰণে আমি চোৱাচোন ইয়াতো আমি বেলেগ বেলেগ টাইমৰ ভ্যালু পাই গলো আৰু ইয়াতো যদি আমি মিনিমাম কন্ডিশনৰ কাৰণে যদি আমি দুটা সাকসেসিভ মানে এটো ম্যাক্সিমাম নহয় দেই এটো তোমালোকে শুদ্ধ কৰি লবা এটো কি হ'ব কনজিকিউটিভ এটো মিনিমাম হ'ব ঠিক আছে যদি আমি দুটা কনজিকিউটিভ মিনিমাম যদি আমি আকৌ টাইম মানে বিট পিৰিয়ডটো চাও হেতু তোমালোকে দেখা পাবা
দুইটাৰ ক্ষেত্ৰত ম্যাক্সিমাম আৰু মিনিমামৰ কাৰণে ইকুৱেল হ'ব আৰু ইয়াত মন কৰিবা কনজিকিউটিভ বুলি কোৱা হৈছে দ্যাট মিন্স হয় এটোৰ পৰা এটো মাইনাস কৰিম বা এটোৰ পৰা এটো মাইনাস কৰিম ক্লিয়াৰ হৈছে সো এটো আমি এটা কন্ডিশন আমি ধুনিয়াকে পাই গলো এতিয়া আমি ইয়াৰ পিছৰ বস্তুখিনিলৈ আহিছো চোৱা এতিয়া এই যোনটো আমি ইয়াত উলিয়াইছো চোৱা কি কৈছো দা নাম্বাৰ অফ beats produced per second is called beat frequency the beat frequency কি যে per second যিমানটা বিট প্ৰডিউস হয় তাক আমি বিট ফ্ৰিকোয়েন্সি বুলি কম আৰু বিট ফ্ৰিকোয়েন্সি হতে কি হৈ যাব আমি জানো ফ্ৰিকোয়েন্সি ইকুৱেলছ 1 বাই টাইম বিট পিৰিয়ড সো 1 বাই বিট পিৰিয়ড আৰু বিট পিৰিয়ড কিমান আছিল 1 বাই নিউটন মাইনাস নিউ টো উল্টা হৈ গল সো আমি আলটিমেটলি বিট ফ্ৰিকোয়েন্সি এটো ফৰ্মুলা পাই গলো সো মোস্ট ইম্পৰ্টেন্ট ডেৰিভেশন তলত এটা আমাৰ কন্ডিশন দি থোৱা আছে তোমালোকে এবাৰ চাই লবা সো ভেৰি ইম্পৰ্টেন্ট এটো ভালকে চাবা তোমালোকৰ এক্সামত ধুনিয়াকে কোৱেশ্চনটো আহিব পাৰে এতিয়া আমি ইয়াৰ পিছৰ কোৱেশ্চনটো লাগবাইছো চোৱা তাৰ পিছৰ কোৱেশ্চনটো that is question number 21 আৰু এই কোৱেশ্চনটো চোৱা দেই 16ত আহিছে 18ত আহিছে আৰু এটো 17ত আহিছে one of the most important question আৰু ইয়াৰ ডেৰিভেশনটো বহুত অলপ লেন্দি আছে সেইকাৰণে আমি ডাইৰেক্টলি আমাৰ ডেৰিভেশনটো যাওঁ ভালকে তোমালোক গোটেই বস্তুখিনি কৰিব লাগিব এতিয়া চোৱা এই ডেৰিভেশনটো কৰিবৰ কাৰণে ফাৰ্স্ট আমি এই ডায়াগ্ৰামটো বুজি ল'ব লাগিব কি কৈছে চোৱা let us consider an ideal gas enclosed in a cubical box each of side L মানে আমি এটা আইডিয়াল গ্যাস কনসিডার কৰিছো আৰু সেই আইডিয়াল গ্যাসটো এনেকুৱা কিউবিকেল মানে বক্স এটাত মই ৰাখিছো আৰু সেই বক্সটোৰ লেন্থ কিমান কোৱা হৈছে লেন্থ ব্ৰেথ বা হাইট সেইটো আমি L বুলি কৈ দিয়া আছে বিকজ ইট ইজ এ কিউব let there be n identical molecules ধৰি লোৱা ইয়াত n নম্বৰটা কিমানটা মই গম নাপাওঁ এটা হ'ব পাৰে দুটাও এশটাও দুশটাও আমি nটা বুলি কৈছো সো nটা আমাৰ আইডেন্টিক্যাল মলিকুল আছে having mass m সো প্ৰত্যেকটোৰে যিমানটা আছে প্ৰত্যেকটোৰ ইন্ডিভিজুৱেল মাস কিমান m বুলি কোৱা হৈছে আৰু সিহঁতৰ সবৰে সাইজ কি সাইজও সেম বুলি কোৱা হৈছে আৰু সিহঁতৰ কলিজনটো কি বুলি কোৱা হৈছে পাৰফেক্টলি ইলাস্টিক সো এই assumptions কিটা ইয়াত ধুনিয়াকে ধৰি লোৱা হৈছে ফাইন ওকে দেন নাও let us consider a molecule of mass m with velocity c1 if c1x c1y and c1z be the rectangular components of velocity c1 along x-axis y-axis and z-axis respectively then আমি এটা ফৰ্মুলা লিখিছো ফৰ্মুলাটো কি মই বুজাই আছো চোৱা কথাটো হ'ল সেই আইডিয়াল গ্যাসটো আমাৰ ইয়াত আছিল তাত n নম্বৰটা মলিকুল আছে তাৰ ভিতৰত মই এটা মলিকুল কনসিডাৰ কৰি লৈছো যাৰ মাস m আৰু সেই মলিকুলটো c1 ভেলোচিটিত মুভ কৰিছে বুলি ধৰি লৈছো এতিয়া c1 ৰ এটা ৰেন্ডম ডাইৰেকশন আছে ধৰি লোৱা c1 টো এটা আছে এফালে এটো দেখা পাইছানে কিন্তু আমি আমাৰ সুবিধাৰ কাৰণে এই c1 ক আমি তিনটা কম্পোনেন্টত ভাগ কৰি দিলো এটা কম্পোনেন্ট x ৰ ফালে আছে যাক আমি c1x বুলি কলো এটা কম্পোনেন্ট ধৰি লোৱা y ফালে আছে যাক আমি c1y বুলি কৈছো আৰু এটা কম্পোনেন্ট সাপোজ z ৰ ফালে আছে যাক আমি c1z বুলি কৈছো এতিয়া কিউবটোত কেইবাখনো সাৰফেস আছে বাট ষ্টিল আমি কি কৰিছো আমাৰ ডেৰিভেশনটো ইজি কৰিবৰ কাৰণে মই সেই পাৰ্টিকলটো যাৰ মাস m এটা পাৰ্টিকল এটা মুভমেন্টটো মই অকল x ৰ ফালে কনসিডাৰ কৰি আছো এটা x বুলি কওঁতে দুখন সাৰফেসৰ কথা আহিব এখন সাৰফেস হৈ যাব a d g f মানে এখন শেডেড কৰি দিয়া আছে আৰু এখন সাৰফেস হৈ গল b c HE এখন যিখন শেডেড কৰি দিয়া আছে ক্লিয়াৰ হল এতিয়া হেতু বস্তু লিখা আছে এই c যোনটো ভেলোচিটি তাক আমি তিনটা কম্পোনেন্টত ভাগ কৰিলো এটা হৈ গল ইয়াৰ কি ৰেক্টেঙ্গুলাৰ কম্পোনেন্ট এটা ভেক্টৰ কনসেপ্টৰ মতে c ক আমি এনেকৈ লিখিব পাৰো c1 ক c1 ইকুৱেলছ টু মানে যোনটো ইন্ডিভিজুৱেল এটা পাৰ্টিকুলাৰ যোনটো ভেলোচিটি ইট ইজ c1 উইল বি ইকুৱেলছ ৰুট ওভাৰ c1x স্কয়াৰ plus c1y square plus c1z square যাক আমি ফাৰ্দাৰ এনেকৈ লিখিব পাৰো দুইফালে স্কয়াৰ কৰি that is c1 square will be equals to c1x square plus c1y square plus c1z square আৰু ইয়াক মই দিলো ইকুৱেশ্যন নম্বৰ 1 হল এতিয়া এই বস্তুখিনি পিছৰখিনিলে আমি আগবাঢ়ি চোৱা কেনেকৈ কৰিম ডায়াগ্ৰামটো সেম হৈ আছে এতিয়া আমি কি কৰিম চোৱা now movement along x-axis not movement now momentum along x-axis এটা সেই পাৰ্টিকলটোৰ yes m মাছৰ সেই পাৰ্টিকলটোৰ মই momentum উলিয়াম আৰু কাৰ ফালে উলিয়াম momentum along x-axis উলিয়াব গৈ আছো সো momentum আমি সবেই জানো mass into velocity আৰু যেহেতু আমি x ৰ ফালে কৰিছো সো ইয়াৰ যোনটো momentum হৈ যাব mass m আৰু ইয়াৰ velocity along x কি আছিল c1x সো ইয়াৰ momentum হৈ গল m c1x ক্লিয়াৰ হৈছে বুজি পাইছা তাৰ পিছত চোৱা when the molecule strikes the wall কোনখন ওয়াল চোৱা কি এনেকৈ গৈ পেলা কি এই ওয়ালখনত স্ট্ৰাইক কৰিলে কোনখন BCHE কেনেকৈ গৈ এই যিখন আমাৰ ওয়াল আছে তাত আমাৰ স্ট্ৰাইক কৰিলে লিখা আছে when the molecule strikes the wall BCHE
it rebounds with the same speed towards the wall ADGF. মানে মলিকুলটো গ'ল ইয়াত খুনা মাৰিলে, ইয়াত খুনা মাৰি সি আকৌ ৰিবাউণ্ড হৈ এই যোনখন সাৰফেস এই সাৰফেসৰ খানে এই সাৰফেসখনৰ ফালে গুচি আহিল। এটা লিখা আছে সো মোমেন্টাম আফটাৰ কলিজন। ইয়েস, সো প্ৰথমতে মোমেন্টামটো আছিল এফালে, খুন্দা খোৱাৰ পাছত মোমেন্টামৰ ডিৰেকশনটো চেঞ্জ হৈ গ'ল। মানে যদি প্ৰথমতে মোমেন্টামটো খুন্দা খোৱাৰ আগত পজিটিভ এক্সৰ ফালে আছিলে, এটা খুন্দা খোৱাৰ পিছত মোমেন্টামটো নিগেটিভ এক্সৰ ফালে গুচি গ'ল। সেই কাৰণে আফটাৰ কলিজন যোনটো মোমেন্টাম হৈছে চোৱা কি হৈছে, খালি আগত এটা মাইনাস সাইন আহিছে এজ কম্পেয়াৰ্ড টু দিস। কি হৈছে বুজি পালা? ওকে, এতিয়া আমি কি কৰিম, দেয়াৰফৰ এতিয়া আমি চেঞ্জ ইন মোমেন্টাম উলিয়াম, আৰু চেঞ্জ ইন মোমেন্টামক মই ডেল্টা পি বুলি ৰিপ্ৰেজেন্ট কৰিছো। সো চেঞ্জ ইন মোমেন্টাম দ্যাট মিন্স দিস মাইনাস দিস whole, so this minus this, so minus minus it becomes plus, মানে ultimately আমাৰ change in momentum হৈ গ'ল twice m into c1x, যাক আমি ইকুৱেশ্যন নম্বৰ 2 দিছো। এইটো ভালকে মন কৰিবা কিয়নো এই ইকুৱেশ্যনটো আমি অলপ পিছত ইউজ কৰিব গৈ আছো। ডায়াগ্ৰামটো এতিয়াও সেম আছে। এতিয়া আমি কি কৰিম, নাও the টাইমক আমি ডেল্টা টি বুলি কৈছো দেই। নাও the time taken between two successive collision, মানে দুটা সাকসেসিভ কলিজনৰ মাজৰ আমি টাইমটো উলিয়াম। সাকসেসিভ কলিজন মানে কি, আহিল আহি ইয়াত খুন্দা খালে, ইয়াৰ পৰা আহিলে, ইয়াৰ পৰা আহি ইয়াত খুন্দা খালে, দেন আকৌ ইয়াৰ পৰা গৈ এইখিনি পোৱাটো, ইয়াৰ পৰা ইয়ালে, দেন আকৌ এখন সাৰফেসৰ পৰা এখন সাৰফেসলে, সেই টাইমটো আমি উলিয়াম। সো এই টাইমটো কি হৈ যাব, ডিসটেন্স ডিভাইডেড বাই স্পিড। এটা ডিসটেন্স কিমান হ'ব চোৱা, প্ৰথম ইয়াৰ পৰা ইয়ালে গ'ল l ডিসটেন্স, আকৌ ইয়াৰ পৰা ইয়ালে আহিল another l, সো l plus l twice l, আৰু ইয়াৰ যোনটো স্পিড আছিল কিমান, স্পিডটো হৈ গ'ল আমাৰ c1x। ক্লিয়াৰ হৈছে, বুজি পালা? সো হেতু আমি ইয়াত পাই গ'লো আমাৰ টাইমটো। সো এতিয়া আমি কি উলিয়াম, এতিয়া আমি ৰেট অফ চেঞ্জ অফ মোমেন্টাম উলিয়াম, মানে ডেল্টা পি বাই ডেল্টা ডি। সো ডেল্টা পি পাই থোৱা আছিল অকমান আগতে, twice m c1x, টাইমটো এইটো 2l বাই c1x, 2l বাই cnx, এটা আমি ক্যালকুলেট কৰিলো, ক্যালকুলেট কৰি ফাইনালি আমি ৰেট অফ চেঞ্জ অফ মোমেন্টামৰ এই ফৰ্মুলাটো পাই গ'লো। ইটস ভেৰি ভেৰি ইম্পৰ্টেন্ট। এটা মন কৰিবা, এই যোনটো আমি ৰেট অফ চেঞ্জ অফ মোমেন্টাম পালো, এই ৰেট অফ চেঞ্জ অফ মোমেন্টামটো আলটিমেটলি কি হয়, ফোর্স হয় অ্যাকর্ডিং টু নিউটন সেকেন্ড ল, হয় না নহয়, লিখা আছে চোৱা। সো নাও অ্যাকর্ডিং টু নিউটন সেকেন্ড ল অফ মোশন, এই যোনটো আমি ৰেট অফ চেঞ্জ অফ মোমেন্টাম পাইছিলো, যোনটো মই অকণ আগত দেখুৱা আছিলে, ক'ত দেখুৱা আছিলে, এইটো চোৱা m c1x হোল স্কয়াৰ বাই l। সো এইটো আমাৰ ৰেট অফ চেঞ্জ অফ মোমেন্টাম আছিলে। সো এই ৰেট অফ চেঞ্জ অফ মোমেন্টামটো আলটিমেটলি আমাৰ এপ্লাইড ফোর্সৰ সৈতে ইকুৱেল হ'ল। যেহেতু আমি গোটেই কামখিনি এক্সৰ কাৰণে কৰি আছো, এই ফোর্সটো আমি সেই এটা পাৰ্টিকেলত এক্সৰ কাৰণে আমি উলিয়াইছো। সো f1x ইকুৱেলস টু দিস আমি পালো হ'ল। এতিয়া আমি কি কৰিম, সো forces due to the impact of other molecules of the gas along x-axis, এটা কথাটো হ'ল সেই কিউবটোতো আমাৰ মলিকুল এটা নাই, n নাম্বাৰ এটা আছে, আমি এটা কাৰণে ফোর্স এটো পালো, তেনেকৈ আমি প্ৰত্যেকটো কাৰণে ফোর্স উলিয়াব পাৰিম। ধৰা এতিয়া আমাৰ যোনটো সেকেন্ড পাৰ্টিকেল, সো প্ৰথমটো কাৰণে ফোর্স এটো, yes, প্ৰথমটো কাৰণে ফোর্স এটো, সেকেন্ডটো কাৰণে কিমান হ'ব, m c2x স্কয়াৰ বাই l, 3 নম্বৰটোৰ কাৰণে কিমান হ'ব, m c3x স্কয়াৰ বাই l, 4 নম্বৰটোৰ কাৰণে কিমান হ'ব, m c4x স্কয়াৰ বাই l, তেনেকৈ n টা আছিল নে নাই, সো n নম্বৰটোৰ কাৰণে কি হ'ব, m cnx স্কয়াৰ বাই l। ক্লিয়াৰ হৈছে, বুজি পালা? এতিয়া আমি কি কৰিম, হেন্স the net force due to the impact of n molecules of the gas along x-axis, মানে এটা xৰ ফালে টোটাল গোটেইবিলাক মানে মলিকুলছৰ যোনটো ফোর্স আমি এটো উলিয়াই দিম, যাক মানে আমি এড কৰিম। সো এড মানে আমি fx উলিয়াই দিলো, সো fx ইকুৱেলস টু গোটেইখিনি ফোর্স আমি এড কৰিলো। চোৱা, বুজি পাইছা? প্ৰত্যেকটো মলিকুলৰ কাৰণে n টা আছিলে। সো এতিয়া আমি ইয়াৰ পৰা কমন ললো কি, m বাই l কমন ললো, আৰু এই ফৰ্মেটটো আমাৰ এনেকে ধুনীয়াকে আহি গ'ল। ক্লিয়াৰ হৈছে? এইখিনিলৈকে আশা কৰোঁ তোমালোকে ধুনীয়াকে বুজি পাইছা। আমি ইয়াত fx আমি উলিয়ালো। এতিয়া আমি কি কৰিম, নাও we can find the pressure, এতিয়া আমি ফোর্স বা প্ৰেসাৰ উলিয়াম, আৰু কাৰ কাৰণে উলিয়াইছো, x ৰ কাৰণে উলিয়াইছো। So pressure along x-axis equals to force along x divided by area. So fx ৰ জায়গাত fx আছে, then area মানে সাৰফেসখনৰ এৰিয়া কি হৈ যাব, l স্কয়াৰ, স্কয়াৰ হয় না নহয়, l স্কয়াৰ থাকিল, নেক্সট 1 বাই l কৰিলো, আৰু এই fx ৰ জায়গাত এই অকমান আগতে পাই আহা যোনটো fx ৰ ফৰ্মুলা আমি লিখি দিলো। এতিয়া তাৰ পিছৰ স্টেপটো কি হৈ গ'ল চোৱা, px equals to এফাল l আছে, এফাল l স্কয়াৰ আছে, it becomes l cube m, আৰু এইটো বস্তু আমাৰ এনেকে থাকি গ'ল। ক্লিয়াৰ হৈছে নিশ্চয়, বুজি পাইছা? এতিয়া এই যোনটো আমি ইয়াত ফোর্স প্ৰেসাৰ পালো, এই প্ৰেসাৰটো কাৰ কাৰণে, x ৰ কাৰণে। সিমিলাৰলি
আমাৰ ইয়াত y কাৰণে আমি এটা প্ৰেছাৰ পাম আৰু কি z ৰ কাৰণে আমি এটা প্ৰেছাৰ পাম এতিয়া যেনেকৈ এইটো আমাৰ x ৰ কাৰণে প্ৰেছাৰ হ'ল ইন দা সেম ওয়ে আমি y কাৰণে এটা প্ৰেছাৰ উলিয়ালো লিখা ষ্টাইলটো সেম হ'ব খালি ইয়াত x আছিলে ইয়াত x ৰ জায়গাত কি হৈ যাব y আৰু এইটো আমি pz মানে z ৰ কাৰণে আমি এটা প্ৰেছাৰ ফৰ্মুলা ইয়াত আমি পাই গলো ক্লিয়াৰ হ'ল আমি এই তিনটা বস্তু পালো px py আৰু pz এতিয়া আমি কি কৰিম the average pressure exerted by the gas on the wall এটা আমি average pressure টো উলিয়াম কেনেকৈ আমি average উলিয়াম P equals to px plus py plus pz divided by 3 clear হৈছে basic calculation আমি mean by average উলিয়ালো এতিয়া 1/3 আমি আগত কৰিলো এটা ভালদৰে চোৱা px ৰ জায়গাত এটো আমি px ৰ ফৰ্মুলা লিখিলো py জায়গাত এটো আমি py ফৰ্মুলা লিখিলো আৰু pz ৰ জায়গাত এটো আমি pz ৰ ফৰ্মুলা লিখিলো সো px py pz যোনকিটা আমি ইয়াত পাই থোৱা আছিল চোৱা এটো px এটো py এটো কি আমাৰ pz আমি যোনকিটা ভ্যালু পাইছিলো আমি ধুনিয়াকৈ ইয়াত লিখি দিলো তা লিখাৰ পিছত আমি ইয়াত কি কৰিম চোৱা এই ইয়াৰ পৰা m কমন লব পাৰো কমন ললো এফালে চোৱা l কিউব কমন লব পাৰো তো কমন লওতে একে লগতে আমি সবেই জানো l কিউব মানে আলটিমেটলি কি হ'ব ভলিউম ক্যাপিটাল v সেই কাৰণে মই ডাইৰেক্ট ইন টাৰ্মছ অফ ক্যাপিটাল v লিখি দিলো আৰু এই ইয়াৰ ভিতৰত যিখিনি বস্তু আছিলে এইখিনিও আমি অকমান সজাই দিলো কেনেকৈ সজালো c1x 1y 1z একেলগে ৰাখিলো c2x 2y 2z একেলগে ৰাখিলো আৰু সিমিলাৰলি cnx ny nz আমি একেলগে ৰাখিলো এতিয়া এই কামটো কিয় কৰিলো এই যে আমি একেলগে যে এটা বস্তু ৰাখিলো এই কামটো কিয় কৰিলো মানে কেতিয়া গম পাবা চোৱা একদম ডেৰিভেশনটো স্টাৰ্ট কৰোতে আমি যেতিয়া ডেৰিভেশনটো পঢ়িছিলো তেতিয়া আমি এটা বস্তু পাইছিলো যেতিয়া আমি ভেক্টৰৰ সেই যোনটো c1 আছিলে তাৰ যেতিয়া আমি ৰেক্টেঙ্গুলাৰ কম্পোনেন্টছৰ কথা কৈছিলো তেতিয়া আমি এটা ইকুৱেশন পাইছিলো যাক মই ইকুৱেশন নম্বৰ 1 দিছিলো ক'ত গৈছে ইয়াৰ পিছত স্লাইডত আছিলে এইটো চোৱা আমি এই ইকুৱেশনটো পাই থোৱা আছিলে মন কৰিছনে এইটো যে c1x square plus c1y square plus c1z square equals to কি হ'ব c1 square এটো ফাৰ্স্ট মলিকুলটোৰ কাৰণে তেনেকৈ সেকেন্ড মলিকুলটোৰ কাৰণে কি হ'ব c2x square plus c2y square plus c2z square equals to c2 square ক্লিয়াৰ হৈছে নিশ্চয় তোমালোকে বুজি পাইছা এতিয়া এই কনসেপ্টটোৱে আমি এতিয়া যোনটো পাৰ্টত আছো আমি এতিয়া যোনটো ষ্টেপত আছো আমি তাত এতিয়া এপ্লাই কৰিম তো তাত এপ্লাই কৰোঁতে কি হৈ যাব চোৱা মই দেখুৱাই আছো এইখিনিলৈকে আমাৰ হৈ গৈছে এতিয়া যেতিয়া আমি ইয়াৰ পিছৰ ষ্টেপটোলৈ যাম এইখিনিলৈকে আমাৰ হৈ গৈছে ইয়াৰ পিছৰ ষ্টেপত আমি যাব লাগিব এটা ইয়াত চোৱা ইয়াত এই কিটাৰ জায়গাত আমি কি লিখিলো c1 স্কয়াৰ নেক্সট এইটোৰ জায়গাত আমি কি লিখিলো c2 হোল স্কয়াৰ আৰু তেনেকৈ cnx স্কয়াৰ প্লাস cny স্কয়াৰ প্লাস cnz স্কয়াৰ আছে ইয়াৰ জায়গাত আমি কি লিখিলো cn স্কয়াৰ ক্লিয়াৰ হৈছে তাৰ পিছত এতিয়া নেক্সট কি হৈ যাব চোৱা এটো যেনেকৈ আছে তেনেকৈ আমি ৰাখিলো ক্লিয়াৰ হ'ল এতিয়া মই কি কৰিলো এই m ৰ লগত আমি n এটা মাল্টিপ্লাই কৰি দিলো এটা ম্যাথমেটিক্যাল ট্ৰিক এপ্লাই কৰিম দেই আমি কি কৰিলো এই m ৰ লগত n মাল্টিপ্লাই কৰিলো এফালে n এটা এক্সট্ৰাকে মাল্টিপ্লাই কৰাৰ কাৰণে ইয়াত আমি n এটা ডিভাইড কৰি দিলো সো এই ফৰমেটটো আমি ইয়াত লিখিলো আৰু এটো কিয় লিখিলো বুজিব চেষ্টা কৰা আমি জানো যে ৰুট মিন স্কয়াৰ ভেলোসিটি কেনেকৈ উলিয়ায় সো যদি আমি ৰুট মিন স্কয়াৰ ভেলোসিটি যদি আমি c ড্যাশ বুলি বা c বার বুলি যদি আমি কনসিডাৰ কৰি লওঁ তাৰ ফৰ্মুলা আছিল এইটো চোৱা যে c bar বা c ড্যাশ ইকুৱেল c ড্যাশ নকয় c bar বুলি কয় c bar ইকুৱেল টু ৰুট ওভাৰ c1 স্কয়াৰ প্লাস c2 স্কয়াৰ প্লাস ডট cn স্কয়াৰ ডিভাইডেড বাই n এতিয়া যদি মই ইয়াক বোথ সাইড স্কয়াৰ কৰি দিও তেতিয়া আমি এই লাইনটো পাই যাম মানে এটো আমি একাৰণে কৰিলো যত আমি এই ইকুৱেশনটো পাম yes এইটো সো ইয়াৰ জায়গাত আমি বাৰে বাৰে এটো নিলিখি তাৰ জায়গাত আমি এটো লিখি দিব পাৰিম ক্লিয়াৰ হৈছে বুজি পাইছা ইয়াত মই আৰু এটা চেঞ্জ কৰিম চোৱা m * n m মানে কি আছিল এটা পাৰ্টিকেলৰ মাস তেনেকুৱা কিমানটা পাৰ্টিকেল আছে nটা মলিকুল আছে সো আলটিমেটলি m * n মানে কি আমি টোটাল মলিকুলাৰ মাস টোটাল আমি মাসটো পাই যাম সো দ্যাট মিন্স এই যোনটো ফৰ্মুলা আমি ইয়াত লিখিছো ইয়াক এতিয়া আমি স্ট্যান্ডাৰ্ড কে অকন বেলেগকে লিখিব পাৰিম এটো হৈ গল এইটো চোৱা p equals to m yes then 3 by capital V into c bar square clear হল that means এতিয়া তাৰ পিছত কি কৰিম চোৱা এই m by v মানে কি that is mass by volume মানে density so finally আমি আমাৰ এই required যোনটো ফৰ্মুলা এটা আমি পাই গলো ক্লিয়াৰ হৈছে লেখা আছে that rho to কি density of the gas আৰু এটো হৈ গল আমাৰ rms velocity clear এতিয়া কোনোবা বছৰ আমাৰ ডেৰিভেশনটো ইয়ালৈকে সোধা নাছিলে কোনোবা বছৰ কি কৈছিলে
ইয়াৰ লগতে এই পাৰ্টটো এড কৰিব দিছিলে মানে আমাক এই বস্তুটো সুধিছিলে কিন্তু এইটো বস্তু সুধোতেও 5 মাৰ্কসে দিছিলে সেইকাৰণে আমি আগৰখিনি কৰিবই লাগিব এটা ইয়াৰ পৰা ইয়ালে কেনেকৈ আহিম চোৱা উই নো আমি এইটো পাই থোৱা আছে প্ৰেছাৰৰ ফৰ্মুলা ইয়াক আমি এনেকৈ লিখিব পাৰিম অলপ সজাই লিখিলো 2/3 ইনটু 1/2 এনেকৈ লিখি দিলে এইটো আমাৰ ইকুৱেশ্যন 1 এতিয়া আমি জানো নাও the kinetic energy per unit volume is এটা আমি ফৰ্মুলা জানো এইটো ইকুৱেশ্যন নম্বৰ 1 এইটো ইকুৱেশ্যন নম্বৰ 2 বাস এতিয়া আমি কি কৰিলো না পুটিং দা ভ্যালু অফ ইকুৱেশ্যন 2 ইন ইকুৱেশ্যন 1 আমি পুট কৰি সজালো আৰু ফাইনালি আমি ইকুৱেশ্যনটো পাই গলো ইটস এ very ইম্পৰ্টেন্ট হা এইটো মন ৰাখিবটো বহুত ইম্পৰ্টেন্ট হয় ভালকৈ মনকে চাবা এতিয়া আমি পিছৰ কোৱেশ্যনটো লাইছো চোৱা that is question number 3 so a question to 2016 আৰু 2018 দুবছৰ আহিছে question to হল define coefficient of static friction and coefficient of kinetic friction then what is angle of friction and establish a relation with coefficient of friction clear hoise eta yar jikita mane definition direct likha ase je prothom what is coefficient of static friction sailoba dunia ke likhi dia ase tar pisot amar ahile coefficient of kinetic friction hetu dunia ke bujai thua ase aru logote what is angle of friction hetu mo dunia ke bujai thua ase yat mo beshi time nidiu toloke ba sailoba mo khali ya derivation to korai dim so derivation to ki relation between angle of friction and coefficient of friction yes so etu amar diagram to এখন এখন আমাৰ সারফেস আছিলে এটা অবজেক্ট আছে এখন কেনেকুৱা সারফেস স্মুথ সারফেস নহয় কিন্তু দেই অবজেক্টটো ওয়েট কিমান w যাক আমি mg বুলিও ক'ব পাৰো এতিয়া এপ্লাইড ফোর্স p এফালে এপ্লাই কৰা হৈছে হল আৰু এফালে আছে আমি কি পাই আছো লিমিটিং ফ্ৰিকশন পাই আছো যাক স্ট্যাটিক ফ্ৰিকশনৰ ম্যাক্সিমাম ভ্যালু বুলিও কোৱা হয় আৰু এটো আমাৰ কি নরমাল ৰিঅ্যাকশন এতিয়া এই যোনটো আমাৰ লিমিটিং ফ্ৰিকশন আছে আৰু এই যোনডাল আমাৰ নরমাল ৰিঅ্যাকশন আছে সো লিমিটিং ফ্ৰিকশন আৰু নরমাল ৰিঅ্যাকশনৰ ৰিজাল্টেন্ট এডাল দেখা পাইছানে এই ৰিজাল্টেন্ট ডালে নরমাল ৰিঅ্যাকশনৰ লগত যোনটো এংগল কৰিছে ইয়াকে আমি কি বুলি কওঁ থিটা বুলি কওঁ থিটা হৈছে আমাৰ এংগল অফ ফ্ৰিকশন সো ডায়াগ্ৰামটো সাইজ বা লেট w ইকুৱেলছ weight of the body কৈ থোৱা আছে আর কি নরমাল রিঅ্যাকশন fs max কি লিমিটিং ফ্রিকশন আর p কি অ্যাপ্লাইড ফোর্স নাও অ্যাকর্ডিং টু দা ডেফিনেশন অফ অ্যাঙ্গেল অফ ফ্রিকশন আমি তো ফর্মুলা পাই থোৱা আছে বা আমি জানো যে এটা ডাইরেক্টলি তুমি ডেফিনেশনত নগলেও হ'ব যদি আমি এই ট্রায়াঙ্গেলটোৰ কথাও চিন্তা কৰো ট্রায়াঙ্গেল OBC মানে এই ট্রায়াঙ্গেলটো ঠিক আছে ইয়াত এই এঙ্গেলটো থিটা তুমি tan থিটা উলিয়াব যাও tan থিটা ইকুৱেল টু পারপেন্ডিকুলার বাই বেস এটা থিটাটো এটো হোৱাৰ কাৰণ এটো হ'ল পারপেন্ডিকুলার BC আৰু BC মানে এখিনি পাই এখিনি দ্যাট ইজ হোৱাট FS max সো BC মানে OA মানে FS max দ্যাট ইজ লিমিটিং ফ্ৰিকশন আৰু বেস হৈ গ'ল আমাৰ কিমান OB means আমাৰ নরমাল রিঅ্যাকশন R আর FS max by R বুলি ক'লে আমি কি বুজিম দিস ইজ কোএফিসিয়েন্ট অফ স্ট্যাটিক ফ্রিকশন আমি ইয়াপা পাই গলো কি thus the coefficient of static friction is equal to the tangent of angle of friction means mu s equals to tan theta clear hoise বহুত ইম্পর্টেন্ট হয় এটো কোয়েশ্চন কেতিয়াবা খুদি দিয়ে কেতিয়া ইয়াত বা 5 মার্কসৰ কাৰণে পার্ট বাই পার্ট কৰি দিছে কেতিয়াবা কিন্তু এটো 3 মার্কসৰ কাৰণেও দিব পাৰে তাৰ পিছৰ কোয়েশ্চনটো আইছো এই কোয়েশ্চনটো 2017 ত আহিছিলে that is define coefficient of real expansion and coefficient of apparent expansion of liquid establish the relation between them এটো ডাইরেক্ট কমন কোয়েশ্চন হয় ইয়াত প্ৰথম লিখা আছে coefficient of real expansion মানে কি তাৰ পিছত লিখা আছে coefficient of apparent expansion মানে কি আৰু লগতে এটো হৈ গল আমাৰ coefficient of real expansion আৰু apparent expansionৰ মাজৰ ৰিলেশন তোমালোকে চাবা যি কোনো কিতাপত দিয়া আছে কৰিব পাৰিবা ভেৰি সিম্পল তাৰ পিছৰ কোয়েশ্চনটো লৈ আহিছো চোৱা ভেৰি ইম্পৰ্টেন্ট কোয়েশ্চন ঠিক আছে 2019 ত আহিছিলে deduce the equation of motion for uniformly accelerated motion using graphical method কেতিয়াবা এটো ক্যালকুলাস ইউজ কৰি কৰিবলে দিয়ে আৰু সেই বস্তুখিনি মই ইয়াৰ পিছৰ যোনটো ভিডিও আহিব মোৰ মানে 3 মার্কসৰ কাৰণে তাত মই কৰি দিম চিন্তা নকৰিবা ইয়াত মই গ্ৰাফিক্যালি কৰিছো সো গ্ৰাফটো কেনেকৈ আঁকা হৈছে চোৱা এফালে আমাৰ যে টাইম এক্সিস আছে এফালে আমাৰ এটো ভেলোসিটি এক্সিস আৰু গ্ৰাফটো এই পইণ্টৰ পৰা এনেকৈ আৰম্ভ হৈছে ইট ইজ এ স্ট্ৰেইট লাইন আমি ইয়াৰ পৰা আৰম্ভ কৰা নাই যদি আমি ইয়াৰ পৰা আৰম্ভ কৰিলো হেতেন তেনেহলে অবজেক্টটোৰ ক্ষেত্ৰত তাৰ ইনিশিয়াল ভেলোসিটি 0 হৈ গ'ল হেতেন কিন্তু এতিয়া আমি ইয়াৰ পৰা আৰম্ভ কৰিছো মানে অবজেক্টটোৰ ইনিশিয়াল ভেলোসিটি কিমান u then after t time b পালাগে আৰু b পইণ্টত অবজেক্টটো ইনটু ফাইনাল ভেলোসিটি কিমান v ক্লিয়াৰ হৈছে আৰু এংগেলটো কিমান হৈছে থিটা এতিয়া আমি ইয়াক কেনেকৈ কৰিম চোৱা ফাৰ্স্ট আমি কথাখিনি কৈ লওঁ let us consider an uniformly accelerated motion কৈ থোৱা আছে let the initial velocity is u and the final velocity is v as shown in the diagram now if we consider triangle abc কোনটো this is এটো
এই ট্ৰায়াংগলটো আৰু এই ট্ৰায়াংগলটোৰ পৰা মই জানো এটা আমি ফৰ্মুলা পাই থোৱা আছে যে acceleration equals to what tan theta so equals to tan theta that means a equals to tan theta মানে কি perpendicular by base BC by AC so BC by AC এটা BC আমি কি লিখিব পাৰিম so BC লিখা আৰু B dash A লিখা কথাটো একেই so BC জায়গাত আমি কি লিখিম এটো ভুল হৈ আছে so BC জায়গাত B dash A লিখিব লাগিব হা B dash A এটো B dash C নহয় B dash A divided by AC AC জায়গাত আমি কি লিখিম OD so AC জায়গাত আমি কি লিখিলো OD এতিয়া এই যে B dash A আছে so B dash A জায়গাত কি লিখিব পাৰিম so B dash A মানে B dash O minus AO so B dash O minus AO আৰু OD জায়গাত OD আছে এতিয়া B dash O মানে কি ভালকে মন কৰা B dash O মানে এখিনি হৈ গল V আৰু AO হৈ গল কি U আৰু OD হৈ গল T সেটোকে আমি লিখিলো সোৱা V minus UT cross multiply কৰিম V minus U equals to AT আৰু ইয়াৰ পৰা আমি ফাৰ্স্ট ইকুৱেশনটো পাই গলো that is V equals to U plus AT এতিয়া আমি আমাৰ সেকেন্ড ইকুৱেশনটো আহিম ডায়াগ্ৰামটো সেম থাকিব আমি কেনেকৈ আৰম্ভ কৰিম সোৱা now we can find the displacement এতিয়া আমি displacement কেনেকৈ উলিয়াম এনেকুৱা VT গ্ৰাফৰ পৰা যে আমি এই গ্ৰাফডালে যোনটো এৰিয়া কভাৰ কৰি আছে আমি সেই এৰিয়াটো ফাইন্ড আউট কৰিব লাগিব আৰু এই গ্ৰাফডালে যোনটো এৰিয়া কভাৰ কৰে হেতুৱে কি হৈ যায় ডিসপ্লেসমেন্ট এতিয়া এই যোনডাল লাইন AB লাইন ডালে মন কৰা এই গুটেই এৰিয়াটো কভাৰ কৰি আছে উইথ ৰেসপেক্ট টু টাইম এক্সিস হা এই গুটেই এৰিয়াটো কভাৰ কৰি আছে আৰু এই গুটেই এৰিয়াটো মানে দুটা বস্তু আছে এটা ট্ৰায়াঙ্গল এই ট্ৰায়াঙ্গলটো এটা এই ট্ৰায়াঙ্গলটো হল আৰু এটা হল এই স্কয়াৰটো ইয়াত এটো লিখা আছে সোৱা so displacement S equals to area of OABCD আৰু এটোকে আমি কেনেকৈ লিখিব পাৰিম this can be written as area of triangle ABC plus area of OACD যোনটো অকন আগতে কৈছিলো এতিয়া ট্ৰায়াঙ্গল এৰিয়া কিমান হাফ ইনটু বেস ইনটু হাইট দেন এটো আমাৰ ৰেক্টেংগল হৈ আছে সো লেন্থ ইনটু ব্ৰেডথ এতিয়া সোৱা S equals to half into AC মানে ইয়াৰ পৰা ইয়ালে এখিনি হল AC মানে এখিনি কি টাইম সো এই জায়গাত আহি গল আমাৰ টাইম নেক্সট BC মানে ইয়াৰ পৰা ইয়ালে so BC means B dash A আৰু B dash A means B dash O minus AO so ডাইৰেক্ট লিখিলো B dash O minus AO আৰু এফালে OD মানে ইয়াৰ পৰা ইয়ালে কিমান T লিখিলো আৰু OA মানে ইয়াৰ পৰা ইয়ালে এটো কিমান U so U লিখিলো তাৰ পিছত S equals to half into T থাকিল এতিয়া B dash O V আৰু AO কিমান U আৰু এফালে UT থাকিল ক্লিয়াৰ হৈছে এখিনলৈকে বুজি পাইছা এতিয়া আমি ইয়াত এটা কাম কৰিম কামটো হল এইটো চোৱা কি কৰিলো উই নো আমি অকন আগতে পাই আইছো V equals to U plus AT মানে ইয়াৰ পৰা আমি V minus U equals to কি লিখিব পাৰিম AT লিখিব পাৰিম এটা আমি কি কৰিলো এই যোনটো V minus U আছিলে এই V minus U জায়গাত আমি সোৱা কি লিখি দিলো AT আৰু প্লাস UT আছে আৰু এটো সজায় লিখা লগে লগে আমি আমাৰ সেকেন্ড ইকুৱেশনটো পাই গলো that is S equals to UT plus half of AT square ক্লিয়াৰ হৈছে নিশ্চয় বুজি পাইছা এতিয়া আমি আমাৰ থাৰ্ড যোনটো ইকুৱেশন আমি হেতুলে যাম এতিয়া থাৰ্ড ইকুৱেশনটো কাৰণে সোৱা আমি অকমান আগতে ইকুৱেশন A এটা পাইছিলো আমি যেটা আমাৰ সেকেন্ড ইকুৱেশন ডিৰাইভ কৰিছিলো সেকেন্ড ইকুৱেশন ডিৰাইভ কৰোতে আমি ইয়াতে এটা ইকুৱেশন A পাই থোৱা আছিল বুজি পালা এটা থাৰ্ড ইকুৱেশনৰ কাৰণে ইয়ালৈকে সেম হ'ব আৰু ইয়াৰ পৰা আমি চেঞ্জ কৰিম সো কি চেঞ্জ কৰিম সোৱা ফৰ থাৰ্ড ইকুৱেশন rewrite equation A আমি এটা এবাৰ আকৌ লিখি লৈছো কেনেকৈ লিখিম S equals to half into T into V minus U plus UT এটা আমি কি কৰিম এটা আমি ভাঙি দিম so half into V into T minus half into UT plus UT এটা কি হ'ব এটো এনেকৈ থাকিলে আৰু এটোৰ পৰা আমি কি পাই যাম only half UT পাই যাম এতিয়া আমি আপা half T কমন ললো V plus U থাকিল ক্লিয়াৰ হৈছে বুজি পাইছা এতিয়া ইয়াত চোৱা আমি এটো ফৰ্মুলা জানো অলৰেডি V equals to U plus AT তাৰ পৰা এটো শুদ্ধ হ'ব V minus U equals to AT so that means T কি হৈ যাব T হৈ যাব V minus U by A মানে এতিয়া আমি কি কৰিম এই ইকুৱেশনটোত এই যে আমাৰ T আছিলে so এই T জায়গাত আমি V minus U by A লিখিম so ইয়াত আমি V minus U by A লিখিলো পিছৰখিনি আমি অকমান সজায় পৰা ক্যালকুলেট কৰি ফাইনালি সোৱা আমি আমাৰ এই যোনটো আমাৰ থাৰ্ড ইকুৱেশন অফ কাইনেমেটিক্স আছে হেতু আমি পাই গলো ভেৰি ইম্পৰ্টেন্ট এটো গ্ৰাফিক্যালি কৰা হৈছে এতিয়া পিছৰ কোৱেশ্চনটোলৈ আহিছো state and explain Pascal's law of transmission of fluid pressure explain how this principle is applied in hydraulic lift so প্ৰথমতে আমাক
পাস্কেলছ লটো লিখিব দিছে এক্সপ্লেইন কৰিব দিছে ভেৰি সিম্পল সো এই ধুনিয়াকে মই প্ৰথমতে পাস্কেলছ লটো লিখি থোৱা আছে পাস্কেলছ লৈ কি কয় যে প্ৰেছাৰটো সব ফালে মানে ধুনিয়াকে ডিস্ট্ৰিবিউট হৈ থাকে লিকুইড এটাৰ ভিতৰত মই সিম্পল কে কৈছো দেই আৰু লগতে এটো উইথ ডায়াগ্ৰাম এক্সপ্লেইন কৰা আছে তোমালোকে এবাৰ ধুনিয়াকে চাই লবা এটো ইয়া ধুনিয়াকে দি বস্তু এক্সপ্লেইন কৰি থোৱা আছে ইনক্লুডিং দিস ডায়াগ্ৰাম এতিয়া তাৰ পিছত আহিলে আমাৰ যোনটো পাস্কেলছ লৰ যোনটো এপ্লিকেশন হাইড্ৰলিক লিফ্ট এটো আমি বহুত জায়গাত দেখোই চোৱা এফালে এৰিয়া কম আছে এফালে এৰিয়াটো কি বেছি আছে আৰু ইয়াতো আমাৰ পাস্কেলছ ল ইউজ কৰি আছে ডায়াগ্ৰাম মই ধুনিয়াকে এক্সপ্লেইন কৰিছো বহুত বেছি কমপ্লেক্স বস্তু নাই ইয়া যেনেকে লিখা আছে তোমালোকে তেনেকে লিখিবা তোমালোকে তো পুৰা ফুল মাৰ্কস পাই যাবা ইম্পৰ্টেন্ট কোৱেশ্চন হয় ইয়াত গোটেইখিনি বস্তু দি থোৱা আছে প্ৰপাৰ উইথ প্ৰপাৰ এক্সপ্লেনেশ্যন এতিয়া আমি পিছৰ কোৱেশ্চনটোলৈ আহিম চোৱা পিছৰ কোৱেশ্চনটো হৈছে 2019 ত আহিছিলে দেই define the three processes of transmission of heat state the factors on which the amount of heat flowing through a conductor in steady state depends hence define coefficient of thermal conductivity so প্ৰথমতে আমাক কৈছে যে মানে আমাৰ যোনটো আমাৰ হিট ট্ৰান্সফাৰ হয় কোন কোন প্ৰসেসৰ মাজেদি আমি সবে জানো হিট তিনটা টাইপত ট্ৰান্সফাৰ হয় এটা হৈ গল আমাৰ কন্ডাকশন ইয়েস দেন সেকেন্ড টু কি সেকেন্ড টু হৈ গল আমাৰ কনভেকশন আৰু থাৰ্ড টু হৈ গল আমাৰ কি ৰেডিয়েশন ইয়াতে এই তিনিটাৰ বিষয়ে এক্সপ্লেইন কৰি থোৱা আছে আৰু তাৰ পাছত কি কৰা হৈছে যে স্টেডি ষ্টেটত যে আমাৰ হিট যে ফ্লো হয় তাত কিছুমান ফ্যাক্টৰ আছে সেই ফ্যাক্টৰ কিটা ধুনিয়াকে লিখি দিয়া আছে চোৱা It is found that the amount of heat Q that flows from hot to cold phase during steady state depends on these factors. Kiki ek number to is directly proportional to the cross sectional area. 2 number is directly proportional to the temperature difference between the opposite phases. এনেকে পাঁচটা পইণ্ট আছে তোমালোকে যিকোনো দুটা নাই তিনটা লিখিব লাগিব কাৰণ তিনি টোটাল 5 মাৰ্কছৰ কোৱেশ্চন হয়তো তোমালোকে এবাৰ যিকোনো তোমাকে তিনটা পইণ্ট লৈ লবা ক্লিয়াৰ হৈছে বুজি পাইছা আৰু লাষ্টত আমাক লিখা কোৱা হৈছে যে coefficient of thermal conductivity definition আমাক দিছিলে সো এটো চোৱা the coefficient of thermal conductivity of a material may be defined as the quantity of heat that flows per unit time through a unit cube of material when its opposite faces are kept at a temperature difference of 1 degree so এটোই আমাৰ আছিল thermal conductivity definition to clear তাৰ পিছত নেক্সট কোৱেশ্চন এটো আহিছিল যোৱা বছৰ দ্যাট ইজ 2023 আৰু যদিও 5 মাৰ্কছৰ কাৰণে আহিছিল সোৱা পাৰ্ট বাই পাৰ্ট কৰি থোৱা আছে সবতে 1 মাৰ্কছ কে আছিল ইন কেস অফ এ পাৰ্টিকল executing AHSEC means simple harmonic motion derive the expressions for displacement velocity and acceleration আৰু draw graph যি কোনটা আমাৰ গ্ৰাফ আঁকিব দিছে সো এই কোৱেশ্চনটো মই বহুত বাৰ কৰাইছো মোৰ যোনখিনি ভিডিও সিৰিজ আছিল অসিলেশনৰ তাতে মই কৰাই থোৱা আছে ভেৰি ইম্পৰ্টেন্ট তাত ইন ডিটেইলছত তোমালোকে চাই লবা ইয়াত খালি মই শৰ্টকাট মাৰিছো হা কাৰণ কোৱেশ্চনটো আমাৰ পাৰ্ট বাই পাৰ্ট সুধিছে 1 + 1 + 1 + 1 ঠিক আছে এনে প্ৰথম আমি উলিয়াব লাগিব কি ভেলোসিটি সো আমি ডায়াগ্ৰামটো আঁকি ললো এতিয়া আমি ইয়াৰ পৰা ভেলোসিটি উলিয়াবৰ কাৰণে আমি ইয়াত এই ট্ৰায়াঙ্গেলটো কনসিডাৰ কৰিম ও QN আমি OQN ট্ৰায়াঙ্গেল কনসিডাৰ কৰিম মানে এই ট্ৰায়াঙ্গেলটোত এই এংগেলটো কিমান বিকজ এখিনি পা এখিনলে থিতা আৰু এফালে কি আমাৰ ওমেগা টি মানে গুটে এংগেলটো হৈ গল ওমেগা টি প্লাস ফাই নট বিকজ একন হৈ গল আমাৰ ফাই নট আৰু একন হৈ গল আমাৰ ওমেগা টি যাক আমি থিতা বুলিও কওঁ এখিনি থিতা নহয় দে এটো কি ফাই নট মানে গুটে এংগেলটো কিমান হৈ গল ওমেগা টি প্লাস ফাই নট মানে আমি ওমেগা টি প্লাস ফাই নটৰ আমি cos উলিয়াম সো cos ওমেগা টি প্লাস ফাই নট সো b by h b হৈ গল আমাৰ on আৰু h হৈ গল আমাৰ oq ভ্যালু পুট কৰিলো আৰু আমি আপা এটো আমাৰ ডিসপ্লেসমেন্টৰ আমি ইকুৱেশনটো পাই গলো লগতে আমাক উলিয়াব দিছিলে velocity and acceleration এতিয়া আমি ডিসপ্লেসমেন্টৰ পৰা আমি velocity উলিয়ালো সে v = dx/dt আমি ক্যালকুলাস ইউজ কৰিলো আমি আমাৰ velocity ফৰ্মুলা পাই গলো নেক্সট আমাৰ যোনটো velocity আমি ইকুৱেশন ইয়াত পালো এইটো চোৱা হল আমি ইয়াৰ পৰা কি উলিয়াম acceleration so = dv/dt so ইয়াতো আমি ক্যালকুলাসৰ ফৰ্মুলা ইউজ কৰিলো আৰু ইয়াৰ পৰা আমি আমাৰ যোনটো acceleration তাৰ আমি আমাৰ ইকুৱেশনটো পাই গলো নেক্সট আমাক এখন তিনটাৰ ভিতৰত যি কোনো দুটা গ্ৰাফ আঁকিব দিছে ইয়াৰ তিনিটাৰে গ্ৰাফ আছে কিন্তু যি কোনো যেটো দুটা বুলি কৈ দিছে এই তিনটাৰ পৰা তোমালোকে যি কোনো দুটা গ্ৰাফ আঁকিলে তোমালোকে ফুল মাৰ্কস পাই যাবা ক্লিয়াৰ হৈছে বুজি পাইছা এতিয়া আমি আহো তাৰ পাছৰ কোৱেশ্চন দ্যাট ইজ কোৱেশ্চন নম্বৰ 29 and question number 30 so সোৱা এই কোৱেশ্চন দুটা 2022 আৰু 2023 মানে 22 আৰু 23 ৰ যিখন কোৱেশ্চন পেপাৰ তাত লাষ্টৰ ফালে এই প্যাটাৰ্নটো আহিছে যত শৰ্ট নোট লিখিব দিয়ে বাট 22 ৰ আগত সেই প্যাটাৰ্নটো নাছিলে
22 আৰু 23ত এই প্যাটাৰ্নটো দিছে য'ত কি কৰে আমাক 6টা মান এনেকুৱা টপিক দি দিয়ে তাৰ ওপৰত শৰ্ট নোট লিখিবলৈ দিয়ে আৰু প্ৰত্যেকটো শৰ্ট নোটত মানে 2.5 মাৰ্কস কে আছে যিকোন দুটা লিখিব লাগে 2.5 প্লাস 2.5 মাৰ্কস এতিয়া 23ত চোৱা যদি আমি 23ৰ চাও 23ত এই টপিক কিটা ওপৰত আমাক এটা শৰ্ট নোট লিখিব দিছিলে ভেৰি সিম্পল একো ডেৰিভেশনৰ কোনো প্ৰয়োজন নাই এবিলাক অলৰেডি 2 মাৰ্কসৰ কাৰণে অলৰেডি আহা কোৱেশ্চন সো সিম্পলি আমি ধুনিয়াকে পৰিপাটিকে বহলাই লিখিব লাগে কোনোবা যদি ডেফিনেশনৰ কিবা দি ফৰ্মুলা আছে এটো এড কৰি দিবা খালি ইয়াতে এটা মই কথা কৈ দিও এই ডপলাৰ ইফেক্টটো এই বছৰৰ পৰা কিন্তু আমাৰ সিলেবাসত নাই আৰু সিমিলাৰলি এই যোনটো কাৰ্নট ইঞ্জিন এইটো মানে ডপলাৰ ইফেক্ট আমাৰ এতিয়াৰ সিলেবাসত নাই আৰু কাৰ্নট ইঞ্জিনটো আমাৰ এই সিলেবাসত নাই কিয়া এই ৰেজোনেন্সটো কিন্তু আছে এটো কিয় কাট খাই গল মই গম নাপাও হয়তো মোৰ হাত লাগি গৈছিলে এই ৰেজোনেন্সটো কিন্তু আছে হা তোমালোকে এটো অতৰাব নোৱাৰা ৰেজোনেন্স লাগিব খালি ডপলাৰ ইফেক্ট আৰু কাৰ্নট ইঞ্জিন কিন্তু আমাৰ সিলেবাসত নাই কিয়া সো 23 আহিছিলে এইকিটা আৰু 2022ত আহিছিলে এইকিটা সো এইবিলাক শৰ্ট কোৱেশ্চন তোমালোকে এবাৰ চাই লবা ক্লিয়াৰ হৈছে ওকে এতিয়া মই আৰু দুটা কোৱেশ্চনলৈ আহিছো এটা কোৱেশ্চন 15ৰ আছিলে আৰু এই কোৱেশ্চনটো আহিছিলে 2020 এটা কথাটো হ'ল এইকিটা কিন্তু আউট অফ সিলেবাস দেই তোমালোকে যদি প্ৰিভিয়াস ইয়াৰ কোৱেশ্চন চোৱা তাত হয়তো এই দুটা কোৱেশ্চন দেখি ভাবিব পাৰে একিটা কৰপৰা কৰিম এটা কথাটো হ'ল এই বছৰৰ পৰা যোনখন সিলেবাস মই এটা কাম কৰো মই তোমালোকক সিলেবাসখন ইয়াত দেখুৱাই দিছো তোমালোকৰ এতিয়া গোটেই কনসেপ্টটো ক্লিয়াৰ হৈ যাব চোৱা সিলেবাসখন মই এবাৰ দেখুৱাই দিছো তোমালোকৰ তেতিয়া বুজিবলৈ সুবিধা হ'ব সো এইখন হৈ গল আমাৰ ফাৰ্ষ্ট ইয়াৰ সিলেবাসখন যোনখন মই কাউন্সিলৰ যেটো আমাৰ ওয়েবসাইট তাৰ পৰা আমি লৈছো আৰু এই সিলেবাসখন এইটো বেচৰ পৰা এপ্লাই হৈছে সো এটা আহিছিলে আমাৰ হিট ইঞ্জিনৰ কোৱেশ্চন মই দেখুৱাই দিছো সো কোৱেশ্চনটো এইটো describe heat engine yes এই গুটে পাৰ্টটো define efficiency of a heat engine হল সো এই কোৱেশ্চনটো আমাৰ কোৰ্সৰ পৰা অতৰাই দিয়া হৈছে এটো থাৰ্মোডাইনামিক্সৰ আছিলে ইয়া তোমালোকে ভালদৰে সোৱাই সিলেবাসটোত কোটো হিট ইঞ্জিন এটো আমাৰ নতুন সিলেবাস যোনটো মই কাউন্সিলৰ পৰা মানে যোনটো ওয়েবসাইট তাৰ পৰা লৈছো ইয়াত হিট ইঞ্জিনৰ কথা নাইকিয়া সেই কাৰণে এই কোৱেশ্চন তোমালোকে চাবক সোৱাৰ কোনো প্ৰয়োজন নাই দেন এই কোৱেশ্চনটো লাইছো state parallel and perpendicular axis theorem of moment of inertia আৰু এটা আমাক derivation দিছে আৰু এই যোনটো কোৱেশ্চন এই কোৱেশ্চনটো আমাৰ rotational motion চেপ্টাৰটোত আছে আৰু এই কোৱেশ্চনটো আমাৰ কোৰ্সত নাই মই তোমাক ধুনিয়াকে দেখুৱাই দিছো ইয়াত স্পেশালি মেনশন কৰি থোৱা আছে নো derivation বুলি কত গল এইটো চোৱা simple moment of inertia for simple geometrical object no derivation মন কৰিছানে এই ডেৰিভেশনটো আমাৰ সিলেবাসত স্ট্ৰিক্টলি কৈ দিছে আমাক ডেৰিভেশনটো নালাগে বুলি আৰু এই যে থিওৰিয়াম কিটা আছিল থিওৰিয়াম অফ প্যাৰালেল এক্সিস পাৰপেন্ডিকুলাৰ এক্সিস এইকিটাও কিন্তু আমাৰ সিলেবাসত দিয়া হোৱা নাই কিন্তু এবিলাক কেতিয়াবা কিছুমান কলেজে পঢ়াই দিয়ে কিন্তু যদি আমি এতিয়া মানে এক্সামৰ পইণ্ট অফ ভিউ পৰা চিন্তা কৰো এক্সামত এই কোৱেশ্চন কিটা নালাগে বুলি আমাৰ ডেৰিভেশন আমাক স্ট্ৰিক্টলি আমাক ইয়াত কৈ দিছে সেই কাৰণে এই মই দুটা কোৱেশ্চন ইয়াত ধুনিয়াকে মই দি দিছো হয় কিন্তু এইকিটা কোৱেশ্চন বৰ্ডৰ কাৰণে সোৱাৰ কোনো প্ৰয়োজন নাই এতিয়া যদি আমি ইয়াৰ পিছৰ যদি আমি স্লাইডত যাও চাব গলে আমাৰ কোৰ্স অলমোস্ট হৈ গৈছে ঠিক আছে সো এই ভিডিওটো অলপ দীঘলীয়া হৈছে আই এগ্ৰি কিন্তু এই ভিডিওটোত মই লাষ্ট 9 ইয়াৰ্ছৰ যিমানখিনি তোমালোকৰ 5 মাৰ্কছৰ কোৱেশ্চন আছিল সেই গোটেইখিনি মই ইয়াত কভাৰ কৰিবলৈ ট্ৰাই কৰিছো আশা কৰোঁ তোমালোকে গোটেই ভিডিওটো ভালদৰে চাবা আৰু তোমালোকে বস্তুখিনি লিখি প্ৰেক্টিছ কৰিবা হা আৰু মোৰ পুৰা বিশ্বাস আছে তোমালোকৰ যোনটো আপকামিং এক্সামিনেশ্যন এই এক্সামিনেশ্যনটো দেখিবা ইয়াৰ পৰা কিছুমান কোৱেশ্চন হুবহু কমন পৰিব সো ভিডিওটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিবা আজিলৈ ইয়াতে সামৰিছো অতি সোনকালে আৰু এটা ভিডিও লৈ আহিম য'ত লাষ্ট 9 ইয়াৰ্ছৰ যিমানখিনি 3 মাৰ্কছ কোৱেশ্চন আছিল সব মই তাত এফালৰ পৰা কৰাই দিম আজিলৈ ইয়াতে সামৰিছো থ্যাংক ইউ